নমস্কাৰ, গুড ইভিনিং। আহিছেনে কোনোবা লাইভত? ৰিহান খান, গুড ইভিনিং। শিখা বৰুৱা, গুড ইভিনিং। আকৌ লগ পালোঁ ন? আৰু কোন আহিছে? সজিনা, গুড ইভিনিং। নৱনীতা ঘোষ, গুড ইভিনিং। মুগ্ধা, গুড ইভিনিং। জ্যোতিষ্ণা শৰ্মা, গুড ইভিনিং। চেমচাট, গুড ইভিনিং। কৃষ্ণা আহিছা। দেৱজিৎ কৌশিক, গুড ইভিনিং। অনিন্দিতা গগৈ, দিদমশ্ৰী বড়ো, কি খবৰ? গুড ইভিনিং। এক্সাম দিছা যোৱাকালি? অ'কে, 13জনক দেখিছোঁ। ধন্যবাদ আপোনালোক লাইভত অহাৰ কাৰণে। 7:30 ষ্টাৰ্ট কৰিব লগা আছিলে, অকণমান টেকনিকেল প্ৰব্লেমৰ কাৰণে অকণমান টাইমটো লেট হ'ল। কথাটো হ'ল যে আজি যিটো ছেশ্যন আমি এতিয়া দিম, পেপাৰ এনালিচিছ এটা ছেশ্যন। তো এই ছেশ্যনটো যোৱাকালি যিটো এক্সাম হৈ গ'ল গুৱাহাটী হাইকোৰ্টৰ, সেই এক্সামটো হৈ যোৱাৰ পিছত গুৱাহাটী হাইকোৰ্টে এটা আনচাৰ শ্বীটখন ৰেডি কৰে। এতিয়ালৈকে আনচাৰ শ্বীটখন পাব্লিছ কৰা নাই ৱেবছাইটত। এতিয়া ধৰক আমি সেই যোৱাকালি যিটো এক্সাম হৈ গৈছে, সেই এক্সামটোৰ জাষ্ট এটা প্ৰিলিমিনেৰী কুৱেশ্যন পেপাৰখনৰ এটা এনালিচিছ দিবলৈ গৈ আছোঁ। ইয়াতে এটা ডিছক্লেইমাৰ আছে যে আমি যিটো এনালিচিছ দিবলৈ গৈ আছোঁ, ইট ইজ আৱাৰ জাষ্ট অ'ন অপিনিয়ন, আমাৰ নিজৰহে অপিনিয়ন। ইয়াত হয়তো কিবা গুৱাহাটী হাইকোৰ্টৰ যি ৰুলছ ৰেগুলেশ্যন AJS Grade III ৰিলেটেড, সেইখিনি আমি কোনো ৰুলছ ৰেগুলেশ্যন আমি ভাইলেট কৰিব বিচৰা নাই, ইগন'ৰ কৰিবও বিচৰা নাই। ৰেচপেক্ট কৰি পেলাই আমি এইটো ছেশ্যন দিছোঁ। আৰু ইয়াত যদি কাৰোবাৰ কিবা ডিছক্ৰিপেঞ্চিছ থাকে, তেওঁলোকে আমাৰ লগত শ্বেয়াৰ কৰিব পাৰিব। মানে আপোনালোকে যিহেতু এতিয়া প্ৰেজেণ্ট আছে, আপোনালোকে আমাৰ লগত শ্বেয়াৰ কৰিব পাৰিব, আপোনালোকে ফ্ৰেংকলি ডিছকাছ কৰিব পাৰিব। তাৰপিছত হয়তো গুৱাহাটী হাইকোৰ্টে যিটো এনালিচিছ দিব বা যিখন আনচাৰ শ্বীট দিব, তাৰ লগত আমাৰ একো আমি কনফ্লিক্ট কৰিব বিচৰা নাই। জাষ্ট RN এছ'চিয়েট জুডিচিয়েল একাডেমীৰ ফালৰ পৰা আমি এইটো আমাৰ নিজৰ ফালৰ এটা ইনিচিয়েটিভ লৈছোঁ, য'ত এইটো আমাৰ নিজৰ অপিনিয়নে যে আমাৰ মতে এইকেইটা আনচাৰ হ'ব লাগে বুলি আমি ভাবিছোঁ। তাতো যদি কিবা ডিছক্ৰিপেঞ্চি থাকে আপোনালোকে আমাৰ লগত কমিউনিকেট কৰিব, ঠিক আছে? আৰু এক্সামৰ কেনেকুৱা হ'ল আপোনালোকৰ? মাহমুদুল ইছলাম, এক্সাম কেনেকুৱা হৈছে যোৱাকালি এক্সামটো? কুৱেশ্যন পেপাৰ কিন্তু খুব ইজি আহিছে, ইমান টাফ কুৱেশ্যন পেপাৰ কটা নাই। লাষ্ট ইয়েৰটো এক্সাম নহ'লে এবাৰ এক্সামটো হ'ল, কিন্তু বহুত টাফ মানে হোৱা নাই কুৱেশ্যন পেপাৰখন, ইজি আহিছে। আপোনালোকে 60 স্ক'ৰ কৰিব লাগেনে আন্দাজ? ভালেই হ'ব লাগে বুলি ভাবিছোঁ। মেক্সিমাম ষ্টুডেণ্টৰ এবাৰ এক্সামটো ভাল হৈছে, বেয়া হৈছে বুলি ইমান শুনা নাই, চবেই ভাল হৈছে বুলি কৈছে। আৰু আমাৰ যিসকল ষ্টুডেণ্ট তেওঁলোকেও কৈছে বাৰু ভাল হৈছে, 60+ থাকিব লাগে কৈছে। নাজানো ফাইনেল যেতিয়া গুৱাহাটী হাইকোৰ্টে ৰিজাল্টটো দিব তেতিয়া ফাইনেল আনচাৰটো ওলাই যাব। কিন্তু তাৰ আগতে আমাৰ ফালৰ পৰা আমি অলপ চেষ্টা কৰিছোঁ, কিবা অলপ যদি আমি এনালিচিছ কৰিব পাৰোঁ কুৱেশ্যন পেপাৰখনৰ ওপৰত, ঠিক আছে? এক্সামবোৰ ঠিক হ'লনে আপোনালোকৰ যোৱাকালি? এক্সাম যোনে এক্সাম দিছিলে, এক্সাম কেনেকুৱা হ'ল? আৰু যিয়ে ভাবিছে যে 60 মোৰ আহি যাব, 60 স্ক'ৰ কৰিম বুলি ভাবিছে, তো তেওঁলোকৰ কাৰণে মেইনছৰ কাৰণে অলমষ্ট টাইম নাই, বেছি টাইম নাই। তো প্ৰিপেৰেশ্যনটো কৰিব হ'ল। একচুৱেলি প্ৰিপেৰেশ্যনটো যেতিয়া আপোনালোকে জুডিচিয়েলৰ কাৰণে প্ৰিপেৰেশ্যন কৰে, মেইনছৰ কাৰণে এক্সট্ৰা, প্ৰিলিমছৰ কাৰণে ভাইভাৰ কাৰণে এক্সট্ৰা নহয়।
প্ৰথমতে প্ৰিপেৰেশ্যনটো মেইনছৰ কাৰণে কৰিব লাগে, কাৰণ মেইনছৰ কাৰণে কৰিলে অট'মেটিক প্ৰিলিমছৰ কাৰণে প্ৰিপেৰেশ্যনটো হৈ যায়। তো সেইকাৰণে এতিয়া আপোনালোকে নিজে ভাবক, যদি কোনোবাই দিন 1 year যদি অকল প্ৰিলিমছৰ কাৰণে পঢ়ি আছিলে, এতিয়া মেইনছৰ কাৰণে পঢ়িবলৈ কিন্তু একদম কম সময় আছে, কাৰণ আৰু কেইদিনমানৰ পিছতে ৰিজাল্ট ওলাব, আৰু ৰিজাল্ট হোৱাৰ খুব বেছি 1 month মানৰ পিছতে নটিফিকেশ্যনত নেক্সট এক্সাম ডেটটো মেইনছৰ কাৰণে এক্সাম ডেট দিব। তো এমাহ 1.5 মাহত মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰাটো, প্ৰিলিমছত বাৰু অবজেক্টিভ আছিলে, টিক কৰিলে মানে আনচাৰটো কাৰেক্ট হৈ যাব বা ভুল হৈ যাব, জাষ্ট আমি ৰাউণ্ড কৰিলে হ'ল। কিন্তু মেইনছত যিহেতু লং কুৱেশ্যন লিখিব লাগিব, তো তেনেকুৱা ক্ষেত্ৰত কনচেপ্টখিনি পূৰা লাগিব, ল পেপাৰখিনিৰ ওপৰতহে হওক বা বাকী আছামিছ এছে ৰাইটিং বা ইংলিছৰ ওপৰতো সেইখিনিৰ ওপৰত কনচেপ্টছ লাগিব। আৰু যিহেতু লং কুৱেশ্যন লিখিব লাগিব, আপোনালোকৰ প্ৰিপেৰেশ্যনটো কিন্তু আগৰ পৰাই কৰিব লাগে। অকল মেইনছৰ কাৰণে এতিয়া ধুমধাম পঢ়িলে মানে টাইমটো একদম শ্বৰ্ট আচলতে। সেইকাৰণে প্ৰিপেৰেশ্যন যেতিয়া জুডিচিয়েলৰ কাৰণে যেতিয়া প্ৰিপেৰেশ্যন কৰে, একেলগতে কৰিব লাগে। নৱনীতা দেৱী, গুড ইভিনিং। মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিলে অট'মেটিক প্ৰিলিমছৰ কাৰণে হৈয়ে যায়। মেইনছৰ কাৰণে যদি খৰচি মাৰি পঢ়ে, এটা বস্তু লেফ্ট হৈ নোযোৱাকৈ, অট'মেটিক প্ৰিলিমছৰ কাৰণে তাৰ ভিতৰৰ পৰাইতো আহিব ন, এক্সট্ৰাকৈ প্ৰিপেৰেশ্যন কৰিবলৈ সময় নালাগে। আৰু যদি কোনোবাই ভাবিছে যে এতিয়া মই 60 স্ক'ৰ কৰিম আহিছে, তেতিয়াহ'লে নেক্সট আৰু মেইনছৰ কাৰণে একদম টাইমটোতো একেবাৰে শ্বৰ্ট মানে। আৰু 27 জনক দেখিছোঁ। আৰু আপোনালোকে শ্বেয়াৰ কৰিবচোন, আপোনালোকে লিংকবোৰ শ্বেয়াৰ কৰিব। আপোনালোকৰ ফ্ৰেণ্ডেও কোনোবা ইণ্টাৰেষ্টেড থাকিলে চাব পাৰিব ছেশ্যনবোৰ। আপোনালোকে নিজৰ টাইমলাইনত শ্বেয়াৰ কৰিব পাৰে, লিংকবোৰ শ্বেয়াৰ কৰিব পাৰে, হোৱাটছআপত ষ্টেটাছত শ্বেয়াৰ কৰিব পাৰে, যাতে আপোনাৰ ফ্ৰেণ্ডবোৰো ক্লাছখিনি ছেশ্যনখিনি চাব পাৰে। ডেফিনেটলি হেল্পফুল হ'ব এই ছেশ্যনবোৰ। সেইকাৰণে শ্বেয়াৰ কৰিবচোন আপোনালোকে। অ'কে, এক্সাম কেনেকুৱা হ'ল নক'লে যে আপোনালোকে? ৰফিকুল ইছলাম, গুড ইভিনিং। এক্সাম কেনেকুৱা হ'ল নক'লে দেখোন, কোনেও নক'লে এক্সাম। চবৰে ভালেই হৈছে নহয় জানো? মেম অপশ্যনবোৰ কিছুমান ভুল কৰিলোঁ, 10 মাৰ্কছ তাতে গুচি গ'ল, জনা কুৱেশ্যন। আচ্ছা, মুগ্ধা কাশ্যপে আমাৰ চাগে মক টেষ্ট দিছিলানে নাই জানো? মক টেষ্টটো একচুৱেলি দিব লাগিছিলে যদি দিয়া নাই। তো মক টেষ্ট দিছিলে ন? আচ্ছা, তো মক টেষ্টটো আমি আচলতে সেইকাৰণে পাতিছিলোঁ। কি হয়, মক টেষ্টটোত দুটা অপশ্যনটো ৰাউণ্ড কৰিলে মানেতো কেঞ্চেল হৈয়ে যাব। তো সেইকাৰণে অলপ কেয়াৰফুল হ'বৰ কাৰণে মক টেষ্টকেইটা পাতিছিলোঁ। যি নহওক, এবাৰ যি হ'ল নেক্সট টাইম কিন্তু যাতে সেইখিনি কেয়াৰফুল হোৱা, তাৰ কাৰণে চেষ্টা কৰিব লাগে। কিন্তু দিছোঁ এক্সাম। আমি মক টেষ্টতো সেইখিনিয়ে শিকাইছিলোঁ যে যাহা তাহ ঘপককৈ হেৰি কৰি দিব নালাগে, ৰাউণ্ড কৰিব নালাগে, অলপ ভাবি চিন্তি, আৰু প্ৰথমতে ইজিবোৰ কৰিব লাগে। ইজিবোৰ কৰাৰ পিছত যিখিনি টাফ থাকে সেইখিনি তাৰপিছত ভাবিব লাগে। ঠিক আছে, তো এইখিনিয়ে কথা। মই জাষ্ট ষ্টাৰ্টিংটো কৰি দিছোঁ, আৰু বাকী আপোনালোকৰ যিখিনি এনালাইচিছ। আৰু এটা কথা কৈ থওঁ, আজি ল আৰু জেনেৰেল নলেজ, ইংলিছ, আছামিছৰ যিমানখিনি পাৰে আজি ছেশ্যনটোত সিমানখিনিলৈকে আমি যাবলৈ চেষ্টা কৰিম। আৰু ৰিজনিঙৰ যিখিনি পৰ্চনছখিনি অহা কাইলৈ মই এনালাইচিছ কৰিম। ঠিক আছে, আজি অকল ল পেপাৰ আৰু বাকী জেনেৰেল নলেজ, জিকে, ইংলিছ আৰু আছামিছৰখিনি আজি যিমানখিনিলৈকে যায় আৰু দেই, টাইমে যিমানখিনিলৈকে পাৰ্মিট কৰে। কাৰণ এতিয়াতো টাইমটো 8 হৈ গ'ল, 8টা বাজি গ'ল। তো কিমান টাইমলৈকে পাৰ্মিট হয়, টাইমে পাৰ্মিট কৰে, সিমান টাইমলৈকে এনালাইচিছটো হ'ব। আৰু ৰিজনিঙৰ পাৰ্টখিনি স্পেচিয়েলি অহা কাইলৈ হ'ব। ঠিক আছে, কৃষ্ণমণি দিয়া নাই। মহম্মদ আলী, আই হেভ ডাউট অন কুৱেশ্যন নাম্বাৰ 23। অ'কে, সকলোবোৰ ডাউট ক্লিয়াৰ কৰি দিয়া হ'ব। ঠিক আছে, আপোনালোকৰ ডাউটছখিনি ক'ব পাৰিব। ডাউটছ মানে একচুৱেলি আমাৰ ইয়াৰ পৰা গোটেইখিনি দিয়া হ'ব। লাষ্ট আমাৰ মক টেষ্টৰ যিকেইটা এনালাইচিছ দিয়া আছে, তাতে অকল যাৰ য'ত কনফিউজন আছিলে সেইখিনিহে আমি কৰাইছিলোঁ। কিন্তু এতিয়া যিটো এক্সামটো যোৱাকালি হৈ গ'ল, তাৰ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আমি যিমানখিনি পাৰোঁ, টাইমে আমাক যিমানখিনিলৈকে পাৰ্মিট কৰে, চিৰিয়েলি আমি দি যাবলৈ চেষ্টা কৰিম। তো আপোনালোকে প্লিজ ইণ্টাৰেক্ট কৰিব, আৰু চাইলেণ্টলি অকল চাই নাথাকিব, ইণ্টাৰেক্ট কৰিব। হিমাক্ষী কলিতা, গুড ইভিনিং। এক্সামটো চাগে ভালেই হৈছে নহয় জানো? দুজন মানে ক'লে বাৰু ভাল হৈছে বুলি।
অ'কে, ঠিক আছে। মই ছেশ্যনটো ইয়াৰ পৰা মই বিদায় লৈছোঁ। বাকীখিনি আমাৰ ৰাহুল গগৈ ছাৰে আপোনালোকক কণ্টিনিউ কৰিব। ধন্যবাদ। Hello friends, good evening. আচ্ছা, আমি আজি এটা স্পেচিয়েল সেশন কৰিছোঁ, আমি ৰাখিছোঁ আপোনালোকৰ কাৰণে। আমাৰ RN এছ'চিয়েট জুডিচিয়েল একাডেমীৰ যিসকল আমাৰ ভিউৱাৰ্ছ আছে, তো তেখেত স্পেচিয়েলি দোজ হু এপিয়াৰ্ড yesterday's AJS Grade III examination held and conducted by our Honorable Guwahati High Court. তো তেওঁলোকৰ কাৰণে এইটো সেশন হয়। আৰু আদাৰ্ছ যদি কোনোবা ভিউৱাৰ্ছ আছে, দে কেন অলছো পাৰ্টিচিপেট, ন' প্ৰব্লেম। বাট অলপ কৰিব, ডিচেঞ্চি মেইনটেইন কৰিব, যাহাতা কমেণ্ট নকৰিব, অ'কে? কাৰণ এই গ্ৰুপত সকলো আমাৰ জুডিচিয়েল হ'বলগীয়া প্ৰস্পেক্টিভ আমাৰ যিসকল জুডিচিয়েল অফিচাৰ আছে, তেখেতসকলে ইয়াত পাৰ্টিচিপেট কৰি আছে। চ' আপোনালোকে সেই নকৰিলে ভাল হ'ব, বেছি এই নকৰিলে ভাল হ'ব। জাষ্ট এ মিনিট, এক মিনিট। Okay. এতিয়া মোৰ আপোনালোকৰ প্ৰতি এটা কুৱেশ্যন আছে। কুৱেশ্যনটো এনেকুৱা যে যোৱাকালি এক্সামবিলাক আপোনালোকৰ কাৰ কেনেকুৱা হ'ল, মানে কোনে কোনে ক্লাছটো চাই আছে, প্লিজ চে হাই। কেৱল হাই বুলি কওক, এবাৰ হাই বুলি কওকচোন, কাৰণ আমাৰ টাইমবিলাক গৈ আছে। আমাৰ ছেশ্যনটো একচুৱেলি 7:30 পৰা আছিল, কিন্তু আনফৰ্চুনেটলি আমাৰ ছেশ্যনটো অলপ দেৰি হৈ গ'ল। বস্তুবিলাক আমি অলপ ৰেডি কৰিছোঁ দেই। ৰেডি মানে কেনেকৈ ৰেডি কৰিছোঁ, উইথ এক্সপ্লেনেশ্যন। কাৰণ বস্তুটো অলপ ডিছক্ৰিপেঞ্চি থাকিব পাৰে। যোনে তোনে মানে এনেকৈ হেৰি দি আছে, আপোনাৰ এনেকুৱা ধৰণৰ আনচাৰ কিবিলাক দি আছে। তো তেনেকুৱা মই দেখা পাইছোঁ যে কিছুমান কুৱেশ্যনছ অলপ ডিছক্ৰিপেঞ্চি ওলাই গৈছে মানে। কাৰণ আমি বস্তুবিলাক সম্পূৰ্ণ আমাৰ পাৰ্চনেল ষ্টাডি, পাৰ্চনেল ৰিচাৰ্চ এণ্ড পাৰ্চনেল আমাৰ নলেজ, তো ইয়াৰ ওপৰত বেছ কৰি আমি বস্তুবিলাক এনালাইজ কৰিছোঁ। আৰু কৰি আমি বস্তুবিলাক আমি ইণ্টাৰপ্ৰিট কৰিবলৈ আজি আগবাঢ়িছোঁ। আনচাৰ কি হিচাপে নহয়, আনচাৰ কি হিচাপে আপোনালোকক আমি নিদিওঁ। আমি এনেকুৱাকৈ ধৰক কমপ্লিট আমি এক্সপ্লেনেশ্যনবিলাক আপোনালোকক আমি আগবঢ়াম উইথ কেছ লছ। আমি ৰিলেভেণ্ট কেছ লছ যদি আমাক ক'ৰবাত আমি পাইছোঁ, তাতো আমি এইখিনি আগবঢ়াম। এতিয়া যেতিয়া মই ছেশ্যনটো ষ্টাৰ্ট কৰিলে আপোনালোকে যিসকল কেণ্ডিডেট আছে আমাৰ ইয়াত, মানে যোৱাকালি এক্সামৰ যিসকল কেণ্ডিডেট আছে, প্লিজ তেওঁলোকে যোনে পাৰে, কিছুমান চব কুৱেশ্যনৰ কথা মই নকওঁ, কিছুমান কুৱেশ্যনটো বহুত ইজি কুৱেশ্যন আহিছে, সাংঘাতিক ইজি কুৱেশ্যন, সাংঘাতিক ধৰণে ইজি কুৱেশ্যনছ। কেইটামান জেনেৰেল নলেজৰ কেইটামান কুৱেশ্যনৰ বাদে বাকীখিনি প্ৰায় ইমান ইজি কুৱেশ্যন দিছে, ভাবিবলৈ মানে কোনো হেৰি নাই। একদম ষ্ট্ৰেইট ফৰৱাৰ্ড কুৱেশ্যন, ইয়াত তেনেকুৱা কোনো হেৰি নাই, কমপ্লিকেশ্যন নাই। মাত্ৰ টৰ এটা কুৱেশ্যন অলপ এই টাইপৰ আহিছে, অলপ এই টাইপৰ। এইটো মই কাইলৈ এইটো পামগৈ। আজি মই কুৱেশ্যনছ 1 পৰা 50লৈকে আমি কৰিম। তো এইখিনিতে মোৰ এটা কথা থাকিল, আমাৰ যিটো ছেশ্যন হয়, আমাৰ নীলোৎপলাই কৈ গৈছে আপোনালোকে শুনিছে। আৰু মোৰ ফালৰ পৰা মই ক'ম, যিহেতু ছেশ্যনটো এতিয়া মই কণ্টিনিউ কৰিম, তো সেইকাৰণে আই হেভ টু চে ছামথিং। মোৰ ক'বলগীয়া আছে। ফাৰ্ষ্ট কথাটো হ'ল
যে আমি RN এছ'চিয়েটে এই যিটো ইনিচিয়েটিভ লৈছোঁ ইট ইজ অনলি ফৰ দ্য বেনিফিট অফ দ্য জুডিচিয়েল কেণ্ডিডেটছ এণ্ড উই হেভ নো আদাৰ ইণ্টেনশ্যন আমাৰ আৰু বেলেগ কোনো ইণ্টেনশ্যন নাই প্লাছ আমি ইয়াৰ জৰিয়তে দিছ ইজ আৱাৰ ডিছক্লেমাৰ মানে এইটো আমাৰ ডিছক্লেমাৰ হয় যে ইয়াৰ জৰিয়তে আমি অনাৰেবল গুৱাহাটী হাইকোৰ্টক আমি কোনো ধৰণৰ অনাৰেবল হাইকোৰ্ট গুৱাহাটী হাইকোৰ্টৰ যিবিলাক নৰ্মছ আছে এক্সামিনেশ্যনৰ যিবিলাক নৰ্মছ আছে ৰুলছ এণ্ড ৰেগুলেশ্যন আছে এইবিলাকক আমি ভাইলেট কৰিব খোজা নাই কাৰণ এটা কথা আছে যে তেওঁলোকে এক্সাম পাতিছে তেওঁলোকে আনচাৰ কি পাব্লিছ কৰিব তো তেওঁলোকে আনচাৰ কি পাব্লিছ নকৰালৈকে আমি কিছুমান কাম কৰাটো অলপ হেৰি হয় মানে অলপ কি বুলি ক'ম এতিয়া মানে এইটো অলপ হেৰি হয় আৰু অলপ কণ্ট্ৰভাৰ্চিয়েল মেটাৰ হয় অলপ চেঞ্চিটিভ টাইপৰো হয় তো চ' এনিৱে আমি এটা ডিছক্লেমাৰ দি লৈছোঁ কাৰণ আমি যিখিনি বস্তু দিম সেইখিনি সম্পূৰ্ণ আমাৰ নিজৰ পাৰ্চনেল যিটো আমাৰ ৰিচাৰ্চ নলেজ এইখিনিৰ ওপৰত আমি দিম আৰু ইয়াত যদি অনাৰেবল গুৱাহাটী হাইকোৰ্টে আৰু 2-3 দিনৰ পিছতে এখন আনচাৰ কি পাব্লিছ কৰিব তাৰ লগত যদি আমাক আনচাৰ কি যদি কিবা অলপ ডিছক্ৰিপেঞ্চি পায় তেতিয়াহ'লে প্লিজ মে বি ৰেক্টিফাইড সেইটো ৰেক্টিফাই কৰিব পাৰিব এজ পাৰ ছাপৰ্টিং টেষ্টিমনি তো আমি ইয়াত যিখিনি বস্তু দিছোঁ আমি ইয়াতো টেষ্টিমনি আমি দিব বিচাৰিছোঁ আমি ছেকশ্যনছ বা তেনেকুৱা এক্সপ্লেনেশ্যন প্ৰভিজো প্লাছ আমাৰ কেছ ল আমি ইয়াতো আমি আগবঢ়াইছোঁ আমি এনেও এইখিনি কথা ক'ব খোজা নাই আমাৰো ইয়াতো কিছুমান ছাপৰ্ট আছে বেচিছ আছে এনেই আমি এইখিনি বস্তু দিবলৈ যোৱা নাই অ'কে তো সেইখিনি কথা আপোনালোকে 11 সেইকাৰণে কথাখিনি মই কৈ ল'লোঁ আৰু এতিয়া মই বেছি দেৰি কৰি নাথাকোঁ আপোনালোকে যিসকলে এক্সাম মানে ক্লাছটো চাই আছে বা যিসকল আজি ছেশ্যনটোত বহুত বেছি ইণ্টাৰেষ্টেড হয় যিসকলে যোৱাকালি এক্সামটোত এপিয়াৰ কৰিছে তেওঁলোকৰ হাতত নিশ্চয় কুৱেশ্যনছ পেপাৰখন আছে কাইণ্ডলি আপোনালোকৰ কুৱেশ্যনছবিলাক আপোনালোকৰ হাতত লৈ লওক কুৱেশ্যনছখন আপোনালোকে এনেকৈ হাতত লৈ লওক ঠিক আছে এনেকৈ হাতত আপোনালোকে লৈ লওক আপোনালোকে লৈ লওক প্লাছ মই যিটো আপোনালোকক ইণ্টাৰপ্ৰিট কৰিম সেই ইণ্টাৰপ্ৰিটেশ্যনটো মতে যদি আপোনালোকৰ মতে কিবা ভিউ যদি বেলেগ হয় মই কোৱা কথাটো আৰু আপোনাৰ ভিউটো যদি বেলেগ হয় তো আপুনি আপোনাৰ সম্পূৰ্ণ কমেণ্ট কৰিব পৰা লিবাৰ্টি থাকিব কিন্তু কমেণ্টটো কৰিব হয় কিন্তু উইথ প্ৰুফ আপুনি ছেকশ্যন বা বুকৰ যিটো পেজ বা ছেকশ্যন আপুনি মেনশ্যন কৰিব লাগিব তেতিয়া আমি মানি ল'ম আদাৰৱাইজ আমি এই কথাটো ইগন'ৰ কৰিম মানে আপোনাৰ কথা আমি নামানিম এনেই আপুনি অপশ্যনটো এইটো নহয় এইটো বুলি ক'লে নহ'ব ছাপৰ্টিং মেটেৰিয়েলছ আপুনি দিব পাৰিব লাগিব বা এইটোত নহ'লেও আপুনি হোৱাটছআপত পঠিয়াব পাৰিব আমাৰ হোৱাটছআপ নাম্বাৰটো লিখি লওক হোৱাটছআপ নাম্বাৰটো মই এইত দিছোঁ আমাৰ ডেছক্ৰিপশ্যনত দিছোঁ 60020 পুনৰবাৰ কৈ দিছোঁ 60020 57650 মই পুনৰবাৰ কৈ দিছোঁ 60020 57650 এই যিটো আমাৰ হোৱাটছআপ নাম্বাৰ হয় এই হোৱাটছআপ নাম্বাৰটোত আপোনাৰ ছাপৰ্টিং টেষ্টিমনিয়েলছ এলং উইথ কুৱেশ্যন নাম্বাৰছ আপুনি আমালৈ প্ৰভাইড কৰিব পাৰে ঠিক আছে তেতিয়া আমি কথাখিনি মানি লওঁ আমি চাম ৰিচাৰ্চ কৰি মোৰ হাতত গোটেই বুকছ আমি লৈ লৈছোঁ গোটেই বুকছ আছে মোৰ হাতত গোটেই আমি মেটেৰিয়েলছ আমি লৈ ৰেডি হৈ আছোঁ এতিয়া জাষ্ট এটা প্ৰিণ্ট আউট এটা দি মানে থাকি গ'ল এই প্ৰিণ্টটো মই ওলাই কিনে এতিয়া মই ষ্টাৰ্ট কৰিলোঁ অ'কে ৰেডি হৈ গৈছে অ'কে অ'কে থেংক ইউ এটা আহি গৈছে এতিয়া মই হাতত সকলো মেটেৰিয়েল মই ৰেডি কৰি ৰাখিছোঁ ফাৰ্ষ্ট মই কিন্তু এক্সপ্লেনেশ্যনো ৰাখিছোঁ দেই মানে এনেই অকল আনচাৰটো এই কুৱেশ্যনটো আমুক কুৱেশ্যনটো তমুক হ'ব এনেকেই মই নকওঁ মই অলপ এক্সপ্লেনেশ্যনটো অলপ জাষ্ট এক্সপ্লেইন কৰিব লাগিব টু ছাপৰ্ট মাই অপশ্যন আপোনালোকে বস্তুখিনি চাই যাব মই দুটা পাইছোঁ দুটা মানে এতিয়ালৈকে আপটো মই আজি কি কৰিম কুৱেশ্যন নম্বৰ 1 to 50 চ' ফাৰ এজ ইট ইজ পচিবল যিমান পচিবল হয় এইটো আজি 12টা বাজিলেও বাজিব 13টা বাজিলেও বাজিব যোনে যেনেকৈ চাব পাৰে চাব আৰু যিসকলে চাবলৈ অসুবিধা পায় আপোনালোকে কাইলৈ ভিডিঅ'টো চালে হ'ব পৰাপক্ষত ইণ্টাৰেকশ্যনটো লাইভ কৰিলে বেছি ভাল হয় অ'কে দুটা মই ডিছক্ৰিপেঞ্চি পাইছোঁ অলৰেডি ডিছক্ৰিপেঞ্চি মানে কি কুৱেশ্যন নাম্বাৰ মই কৈ দিছোঁ আপোনালোকক কুৱেশ্যন নাম্বাৰ দুটা ডেছক্ৰিপেঞ্চি মই পাই গৈছোঁ মই কৈ যাম হা আপোনালোকে চাব
ঠিক আছে এতিয়া আমি আমাৰ টপিকটো হৈছে analysis and interpretation on AJS Grade III question paper held on 13 March 2022 by our Honorable Guwahati High Court. First question to মই কৈ দিম আৰু যিসকলৰ কুৱেশ্যনটো মানে নাই বা কুৱেশ্যনছ পেপাৰ নাই তো তেখেতসকলে আমাক ৰিকুৱেষ্ট কৰিব পাৰে যিটো মই এৰি বুলি ক'লোঁ যিটো মই হোৱাটছআপ নাম্বাৰ দিলোঁ 6020575650 এই হোৱাটছআপ নাম্বাৰটোত মানে ডেছক্ৰিপশ্যনত আমাৰ হোৱাটছআপ নম্বৰ অলৰেডি দিয়া আছে তাত এটা ৰিকুৱেষ্ট পঠাওক আমি আমাৰ ফালৰ পৰা চেণ্ড কৰিম কুৱেশ্যন পেপাৰখিনি আমি চেণ্ড কৰিম আপোনালোকে কুৱেশ্যন পেপাৰখিনিৰ লগত টেলি কৰি যাব মোৰ আনচাৰটো টেলি কৰি যাব অ'কে ৰেডি ষ্টাৰ্ট Question number 1. Darban gas irritor, to known as the gateway to hell, is located in which country? That a question I say. Question to code is the first question. Question number 1. Darban gas irritor, to known as the gateway to hell, is located in which country? Kunkhon dekhot ase etu. ডাৰবান গেছ ইৰেটৰ যাক আমি গেটৱে টু হেল বুলিও আমি জানো সেইটো কোনখন কাণ্ট্ৰিত লোকেটেড হয় কোনখন কাণ্ট্ৰিত অৱস্থিত কোনখন কাণ্ট্ৰিত আছে অপশ্যন এ USA অপশ্যন বি ৰাছিয়া অপশ্যন চি ইণ্ডোনেছিয়া অপশ্যন ডি Turkmenistan. Okay. Pronunciation to Turkmenistan. No? Turkmenistan. Okay. It option আপোনালোকে কি মাৰিছিলে অপশ্যন কি হ'ব লাগে আপোনালোকৰ মতে কৈ যাব আপোনালোকে ফটাফট কৈ যাব অপশ্যনবিলাক কৈ গ'লে হ'ল 4-5 জনে যি পাৰে অপশ্যনটো আপোনালোকে দি যাবচোন আপোনালোকৰ মতে কি দিলে আপোনালোকে মই পুনৰবাৰ কুৱেশ্যনটো কৈ দিছোঁ কুৱেশ্যন নম্বৰ 1 ডাৰবান গেছ ইৰেটৰ টু known as the gateway to hell is located in which country Option D. Okay. Correct option D. Correct answer. Eto আপোনালোকৰ 1 নম্বৰ পাইছে আপোনালোকে যিসকলে এই কুৱেশ্যন এই ফাৰ্ষ্ট কুৱেশ্যনটোৰ আপোনালোকে অপশ্যন ডি যি দিছিল এইটো কাৰেক্ট হৈছে মই এটা এক্সপ্লেনেশ্যন দিম ইয়াৰ ফালৰ পৰা এক্সপ্লেনেশ্যনটো আপোনালোকে চাই লওক দাৰভাজা গেছ ক্ৰেটাৰ এইটো এৰেটৰ বুলি নকয় এইটো ক্ৰেটাৰ বুলি কয় ক্ৰেটাৰ একচুৱেলি মই কুৱেশ্যন পেপাৰখন কালি অলপ ডাউনলোড কৰাটো অলপ হেৰি হ'ল এইটো ক্ৰেটাৰ দেই CRATER গেটাৰ এৰেটাৰ নহয় ক্ৰেটাৰ দাৰভাজা গেছ ক্ৰেটাৰ তুৰ্কমেন মেডিয়া ইউজ দ্য নেম এই নামটো একচুৱেলি তুৰ্কমান যিটো মেডিয়া হয় মেডিয়াই দিয়া এইটো নাম হয় চাইনিং অফ দ্য কুৰাকুম তুৰ্কমেন গাৰাগুম ইয়ালকিমেন also known as the door to hell or gates of hell বুলি কোৱা হয় is a burning natural gas field collapsed into a cavern near Dorja Turkmenism eto ekane Turkmenistan hoy option D okay ji hokol option D dise teloko kane correct hoy next question number 2 which city in Kazakhstan was renamed Nur Sultan ঠিক আছে এতিয়া মই আকৌ পুনৰবাৰ কৈ আছো which city in Kazakhstan was renamed Nur Sultan ঠিক আছে এটা কোৱেশ্চন নাম্বাৰ 2 কি আমি পালো which city in Kazakhstan was renamed Nur Sultan option A Almaty option B Balkor option C Astana option D Atirao eto correct option hoise B এই কোৱেশ্চনটোৰ কাৰেক্ট অপচন হ'ব লাগে বি মই এটা এক্সপ্লেনেশ্যন মোৰ ফালৰ পৰা দিম এক্সপ্লেনেশ্যন এটা মই দিম মোৰ ফালৰ পৰা যে অন 6 মে এটো মুগ্ধা কাশ্যপ আপোনালোকে বি দিছে নেকি সি দিছে নেকি সি দিলে নহব এটো বি হয় অন 6 May 1998
it was renamed to Astana, which means capital city in Kazakh. এটো আসলতে কি আছিল 1998 on 6 May 1998 কি আছিল যে ইয়াৰ নামটো আছিল আস্তানা 1998 তাৰ নাম আছিল আস্তানা আৰু on 20 March 1919 the capital was renamed from Astana to its current name Nur Sultan in honor of long ruling Kazakh president Nur Sultan Nazarbayev shortly after his resignation. যেহেতু তেখেতৰ নামত এটো দিয়া হৈছিল এই যে অপশন সি জি সকলে দিছে তো তেখেতসকলৰ এটো ভুল হৈছে কাৰণ অৰিজিনালি তাৰ নামটো কি আছিল নুৰ সুলতানে আছিল কিন্তু মাজত ধৰি অৰ্থাৎ ইন দ্য ইয়াৰ অফ 1998 মাজত ধৰি কি হৈছিল এই সিটিখনৰ নামটো আপোনাৰ আস্থানা অৰ্থাৎ আস্থানা ওয়ার্ডটো মিনিং হৈছে ক্যাপিটাল সিটি আস্থানা নামটো লৈ মানে তাক কনভার্ট কৰা হৈছিল আকৌ তাক অৰিজিনাল নামটো ৰিনেম কৰা হৈছিল আৰু এটো কোড আছে বুলি কৈছে which is the main city খনৰ নামটো হৈছে বালকোৰ গতিকে বালকোৰ is the city which was renamed as Nur Sultan বালকোৰ কারেক্ট অপশন বি হ'ব লাগে যি সকলে সি দিছে এটো ৰং as per our opinion আমি এইবিলাক বিভিন্ন সোর্সৰ পৰা বস্তুবিলাক কালেক্ট কৰিছো এটো অপশন বি হ'ব লাগে কোয়েশ্চন নাম্বার 3 লে গল এখিনি আপোনালোকে কাইলে পাই যাব আমাক যোগাযোগ কৰিব আমাৰ কন্টাক্ট নাম্বার যোগাযোগ কৰিব আমি এই সিটটো কাইলে ন পৰখিলে পাই যাব আপোনালোকে গোটে সিটটো উইথ এক্সপ্লেনেশন আপোনালোকক আমি দি দিম নেক্সট কাৰবাক আপোনালোকে এটো শেয়াৰ কৰিব পাৰিব বেলেগৰ কাৰণে এটো হেল্পফুল হ'ব ওকে এটো আমি দি দিম গোটে উইথ এক্সপ্লেনেশন আমি দি দিম এটো বস্তু এনে অকল আনসার কিটো দিলে কনসেপ্টটো আমাৰ ক্লিয়াৰ নহয় অকল আনসার কিটো যদি আমি প্ৰভাইড কৰো এটো কনসেপ্টটো ক্লিয়াৰ নহয় কনসেপ্ট ক্লিয়াৰ হ'ব কি কাৰণে এটো হল কিয় হল কেনেকে হল এটো আপুনি কনসেপ্ট তেতিয়া ক্লিয়াৰ কৰিব পাৰিব যেতিয়া বস্তুবিলাক এক্সপ্লেনেশন বিলাক দিয়া যায় আমি এটো বস্তুৰ এক্সপ্লেনেশন টাইপত আমি এনেকে বনাইছো কান বস্তুবিলাক ৰিজনটো আমি এক্সপ্লেইন কৰি দিছো কোয়েশ্চন নাম্বার 3 লে গলো আমি Prime Minister recently laid the foundation stone of Major Dhyanchand's University in which city? Eto aje besi din howa na eto January maho kaine phrase eto January maho eto ami share korisilu already ama hatot eto materials ase ami eto share korisilu ama student blakok ami eto share korisilu most probably tenoke eto correct option dise eto ami disilu ama jidina khone kaine phrase mane আগদিনাখন মুডিয়ে তো এই কৰিছে ফাউন্ডেশন স্টুডেন্ট লে কৰিছে পিছদিনাখন এটো কাইন্ড এফেয়ার্স আমাৰ স্টুডেন্ট সকলক আমি শেয়ার কৰিছিল The Prime Minister recently laid the foundation stone of the Major Dhyanchand's University in which city? The correct options are Varanasi, option B Lucknow, option C Meerut, option D Prayagraj. The correct option hobo Meerut, option C. Eto ami share korisilu. Oh sorry Meerut boli koy sorry Meerut noy Meerut pronunciation to Meerut okay correct option to C hobo lage তো মই কথাখিনি এক্সপ্লেইন কৰি দিম মই কেতিয়া কি হৈছিল তাৰ মানে এটো আপোনালোকে জানিব লাগিব এনালাইসিস কৰিছো যেতিয়া তাৰ এক্সপ্লেনেশন আপোনালোকে পাব লাগিব Prime Minister Narendra Modi laid the foundation stone of Major Dhyanchand's Sports University in Uttar Pradesh Meerut Uttar Pradesh state of Uttar Pradesh Meerut while speaking on the occasion PM Modi said Meerut and its surrounding region has contributed significantly in giving a new direction to independent India. Eto ami jinakhon ta speech disil ami eto already share korisilu amar student blakok amar ji hokol student telokok ami ekhini share korisilu ami bahut career fair share korisu telokok dia kind of bahut common porise first common eto porise ar second aru ta next mane aru ta ase moi di koi jam baro thik ase eto am explain no eta correct option question number 3 correct option ki hobo C Meerut Question number 4 le golo ami apolke sai jabo de ekhini question number 4
The second largest river island in Asia is located in which Indian state? যে আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট যিটো ৰিভাৰ আইলেণ্ড সেইটো ক'ত আছে আমাৰ যোৰহাট মাজুলীত আছে এটাতো মাজুলী এটা ইণ্ডিপেণ্ডেণ্ট ডিষ্ট্ৰিক্ট হয় দ্য ছেকেণ্ড লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড ইন এছিয়া মানে এছিয়াৰ যিটো ফাৰ্ষ্ট আমাৰতো মাজুলীটো ৱৰ্ল্ড ফাৰ্ষ্ট হয় না এছিয়াৰ যিটো ছেকেণ্ড লাৰ্জেষ্ট এছিয়াৰ যিটো ছেকেণ্ড লাৰ্জেষ্ট হয় এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট river island is located in which Indian state? Option A Meghalaya, option B Maharashtra, option C Orissa, option D Tamil Nadu. The correct option to hobo Meghalaya. Option A. Correct option A Meghalaya. Nangkhum nodi khono naam Nangkhum. Nangknum river island is the biggest river island in Meghalaya and the second biggest river island in Asia after Majuli island in Assam. Next to Majuli. Majuli thik pisote. Nobonita Ghosh, not Majuli, not Tamil Nadu, it is Meghalaya. Eto Meghalaya ase. Eto Meghalaya aru kunkhon nodir majot ase? Nongknum. NONGKHNUM. Nangknum river. এটো ৰিভাৰ আইলেণ্ড হয় মানে আইলেণ্ডটোৰ নাম নংকনুম ৰিভাৰ আইলেণ্ড যেনে মাজুলী ৰিভাৰ আইলেণ্ড হয় নংকনুম মানে ৰিভাৰ আইলেণ্ডটোৰ নাম হৈছে নংকনুম NONG মই কৈ দিছো ৰিভাৰ আইলেণ্ডটোৰ নামটো মই কৈ দিছো NONGKHNUM নংকনুম তো কাৰেক্ট অপশ্যন এ হ'ব নট তামিলনাডু ওকে নেক্সট কুৱেশ্যন Question number 5. A question to ami disil amar student. Next question. Who is the chief executive officer of France Fashion Brand Channel? France Fashion Brand Channel or chief executive officer কোন হয়? Option A Geeta Gopinath, option B Parag Agarwal, option C Indre Nui, option D Lina Nair. এটো আমি শেয়ার করেছিল আমি দিছিল কোন হয় which is the correct option আপোনালোকে কি দিছিল অপশন Correct option D. Lina Nair. Explain koi di moiru. A British national. Lina Nair is a British national born in India. They are British national asil born in India. Nair is a rare outsider at the hand of the tightly controlled family fashion house known for its tweed suits, quilted handbags, and Number 5 perfume. These are her specialties. এটো হয় তো আৰু এটা কথা আহি গ'ল Next question. When did Ahom establish their rule in Assam? When did the Ahoms established their rule in Assam? Next question. যে আহোমে কেতিয়া অসমত তেওঁলোকৰ rule establish কৰিছিল তেওঁলোকৰ শাসন আৰম্ভ কৰিছিল এটাতো আপোনালোকে জানে আমাৰ যেটো এই দিবক পাতো আমি সুকাফা দিবক পাতো অসম দিবক পাতো নহয় জানো যে হে 1228 তো আহি তেওঁলোকে পাটকাই পৰ্বতেদি সোণৰ জখলাৰে তেওঁলোকে অসমলৈ আহিছিল বুলি কয় আৰু হেদিনাখন আহিয়ে তেওঁলোকে চাউলুং সুকাফাই মুখত এটা নাম মেনশন এটা মানে সাউন্ড কৰিছিল যে মন্দিংসন খাম মানে সোণৰ অসম ঠিক তেতিয়াৰ পৰা বুলি তেওঁলোকে অসমক ৰুল কৰা ষ্টাৰ্ট কৰিছে
কিন্তু তেওঁলোকে ৰাজধানী ফাৰ্ষ্ট তেওঁলোকে ৰাজধানী পাতিছিলে চৰাইদেউত নেক্সট হাবুং সেইখিনি আমিতো আৰু ডিছকাছ ইয়াত পাইছোঁ আছাম হিষ্ট্ৰীত পাইছোঁ এনিৱে কিন্তু আমাৰ কাৰেক্ট অপশ্যনটো হ'ব 1228 কাৰেক্ট অপশ্যন বি এনেই ইয়াৰবিলাক দিছে আমাৰ 1928 তেতিয়ালৈকে আমাৰ আহোম অহাই নাছিল 1227ত কাৰেক্ট অপশ্যন বি 1228 অপশ্যন চি 1229 অপশ্যন ডি 1230 তো কাৰেক্ট অপশ্যন বি 1228 The Ahom kingdom was established in 1928 when the first Ahom king Sukapha came from Mongmao and entered the Brahmaputra Valley, crossing the Rock Patkai mountain range. এটো হুনৰ জখলা বুলি কোৱা হয় হুনৰ জখলা দি তেওঁ পাটকাই পৰ্বতৰ হুনৰ জখলা দি তেওঁ অসমলৈ নামিছিল এটো মংমাও যেটো নিয়াৰ নাও captured by বা নিয়ৰ ইনক্লুডেড ইন চাইনা তাৰ পৰা তেওঁলোকে আহি অসম তেওঁলোকে ৰুল ষ্টাবলিছ কৰিছিল ইন দ্য ইয়াৰ অফ 1928 কাৰেক্ট অপশ্যন বি ওকে যদি কিবা ভুল হয় আমাৰো যদি এক্সপ্লেনেশ্যনত কিবা ভুল হয় প্লিজ কমেণ্ট আপোনালোকে এনে চুপচাপ চাই নাথাকিব তামাচা চাই নাথাকিব পাৰিলে আপোনালোকেও কমেণ্ট কৰিব এইটো জ্ঞানী মানুহৰ কাম হ'ব আমাৰো ভুল হ'ব পাৰে নো ওৱান ইজ পাৰফেক্ট Question number 7. It question number 6 to correct option কি আছিল option B the year 1228 okay next question number 7 Who was the first governor general of India under the English East India Company East India Company the last governor general was Lord Mountbatten so who was the first governor general to ইয়াৰ আগত গুটেইবিলাক গভৰ্ণৰ আছিল Bombay Madras Calcutta তো তিনিটাত কি আছিল আপোনাৰ গভৰ্ণৰ আছিল ইনিশিয়ালি অল ওয়ার গভর্নর্স কিন্তু লাস্টত গৈ কেলকাতা কি হৈছিল গভৰ্ণৰ জেনেৰেলশিপ আন্ডাৰ আছিল এন্ড ফার্স্ট গভৰ্ণৰ জেনেৰেল ওয়াজ অপশন এ ওয়ারেন হাস্টিংস অপশন বি লর্ড উইলিয়াম বেন্টিং অপশন সি রিচার্ড উইলেসলি অপশন ডি লর্ড কার্জন তো কারেক্ট অপশন হৈছে অপশন এ ওয়ারেন হাস্টিংস এখানে মই অকমান এক্সপ্লেইন কৰি দিম ওয়ারেন হেস্টিংস born on 6 December 1732 Churchill near Daylesford Oxfordshire England died August 22 1818 the first and most famous of the British Governor General of India ইণ্ডিয়াত মানে যিমানখিনি গভৰ্ণৰ জেনেৰেল আছিল তাত আটাইতকৈ ফেমাছ আৰু তেওঁ আছিল ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া under East India Company, who dominated Indian affairs from 1772 to 1785 and was impeached on his return to England. Though acquitted, তেখেতক impeach কৰা হৈছিল যদিও পিছত acquitted হৈছিল কিন্তু initially he was impeached on his return to England. যেতিয়া তেওঁ ইংলেণ্ডলৈ গুচি গৈছিল তেতিয়া তেখেতক impeach কৰা হৈছিল কিন্তু তাৰ পিছত তেওঁ acquitted হৈছিল So correct option A. Question number 8. Question number 8. Sakrada Singha, who was the Ahom ruler during the Battle of Saraighat, is also known as. So amar Hindu Ahom hokolor duta nam thake. Eta Hindu nam ar eta Tai Ahom nam. Hetu from Kitikor price Suhungmung Dingia dinor price. From Suhungmung Dingia, the Ahom Sorgodio started to took their Hindu names. Suhungmung Dingia actually নাম কি আছিল স্বৰ্গনাৰায়ণ তাৰ পিছৰ পৰা কি হৈছিল চক্ৰধৰ হলেও কি হ'ব তেখেতৰ আহোম নাম থাকে তো আহোম নামটো কি আছিল সুপাংমুং আছিল অপশন এ সুতামিয়া অপশন বি সুপাংমুং অপশন সি সুডিংফা অপশন সি সুহুংমুংটো একচুয়ালি স্বৰ্গনাৰায়ণৰ হয় স্বৰ্গনাৰায়ণ যাক আমি স্বৰ্গনাৰায়ণ বুলি কওঁ তো তেওঁ আছিল সুহুংমুং দিহিঙীয়া ৰজা দিহিং মানে কি দিহিঙৰ পাৰত তেওঁ ৰাজধানী পতাৰ কাৰণে তেখেতক দিহিঙীয়া ৰজা বুলি কোৱা হয় কিন্তু এতিয়া চক্ৰধৰ সিংহৰ যিটো আহোম নাম সেইটো নাম আছিল সুপাংমুং এক্সপ্লেনেশ্যনটো মই কৈ দিম তেতিয়া আপোনালোকে বেছি ভাল পাব সুপাংমুং
চুপাংমুং ৰুইণ্ড মানে তেওঁ আমাৰ ৰুল কৰিছিল কেতিয়া কৰিছিল 1663 to 1670 for a period of 7 years. Also known as Socrates Singha. Assamese Sorgodew Socrates Singha বুলি কোৱা হয় Socrates Singha বুলি কোৱা অসমীয়াত তেখেতক Sorgodew Socrates Singha বুলি কোৱা হয় was an important Ahom king under whom the Ahom kingdom took back Guwahati from Mughals following the reverses of the hands of Mir Jumla and the Treaty of Ghilazari Ghat. সেই তেখেতৰ দিনতে ঘিলাজাৰী ঘাটৰ যিখন ঘিলাজাৰী ঘাট তিতিখন হৈছিল আৰু মিৰ জুমলাৰ লগত এটা হেৰি হৈছিল আৰু মিৰ জুমলা হাতৰ পৰা তেখেতে গুৱাহাটীক মানে মোগলৰ মিৰ জুমলা হাতৰ পৰা গুৱাহাটীক তেখেতে ঘূৰাই লৈছিল তো তেখেতৰ নাম হৈছিলে চুপাংমুং এইবিলাকতো মই গোটেইবিলাক আমাৰ ষ্টুডেণ্টসকলক আমি দি দিছিলোঁ গোটেই চগৰটোৰ নামবিলাক আমি দি দিছিলোঁ Question number 9. International Yoga Day is observed on. Amar jitu antarashtriyo jitu amar yoga jitu dibok. Yoga dibok jitu dibok hetu to gome pai ami hokule janu. Narendra Modi ekole enekwa enekwa ge thake. Gamusa loi loi Ohomo gamusa loi eneke thakibo. Amar Khobandor Hungnal Dangoria. Ha tekeloke to eblak dekhai kuntu date hoy amar. Etu kuntu date hoy. Option A 13 October, option B 7 March, option C 21st July, option D 21st June. সেইকাৰণে আমি চাব লাগে গোটেই আমাৰ যিবিলাক ডে ইম্পৰ্টেণ্ট ডে ইণ্টাৰনেশ্যনেল লেভেলৰ যিকেইটা ডে ইণ্ডিয়ান ইম্পৰ্টেঞ্চ যিবিলাক ডে আছামৰ ইম্পৰ্টেঞ্চ ডে এইবিলাক ডে লিষ্টবিলাক আমি মনত ৰাখিব লাগে তো কাৰেক্ট অপশ্যনটো হৈছে আমাৰ ডি 21st জুন এতিয়া আপোনালোকে বুজি পাইছেনে কুৱেশ্যনৰ নেচাৰবিলাক চাই কোনবিলাক বস্তু আমি পঢ়িব লাগে নিশ্চয় আপোনালোকে বুজি পাইছে ইয়াৰ কাৰণে আমি গোটেই ডে লিষ্টবিলাক আমি কালেকশ্যন কৰিব লাগে ডেৰ যিবিলাক লিষ্ট হয় যে আমুক ডে নহয় জানো আপোনালোকে এইবিলাক যেনে হাক ডে কিছ ডে ৰ'জ ডে ভেলেণ্টাইন ডে এইবিলাক মনত ৰখাতকৈ আপোনালোকে এনেকুৱা ডেবিলাক মনত ৰাখিলে বেছি ইম্পৰ্টেণ্ট হয় কিন্তু আমাৰবিলাকে সেইবিলাক জানে আমাৰ ষ্টুডেণ্টবিলাকে অকল হাক ডে আজি বোলে হাক ডে আজি চকলেট ডে আজি প্ৰমিছ ডে সেইবিলাক মনত ৰখাতকৈ মনত ৰাখিব লাগে এইবিলাক ডে মনত ৰাখে ইণ্টাৰনেশ্যনেল যিবিলাক ইম্পৰ্টেঞ্চ নেশ্যনেল ইম্পৰ্টেঞ্চ আমাৰ লোকেল ইম্পৰ্টেঞ্চ যিবিলাক ডে হয় এই ডেবিলাক আমি মনত ৰাখিব লাগে যেনে চুকাফা ডে লাচিত ডে চিলাৰাই ডে এই ডেবিলাক মনত ৰাখিব লাগে অ'কে কাৰেক্ট অপশ্যনটো হ'ব আমাৰ ডি explanation reorganizing its universal appeal on 11 December 2014 যেতিয়া when Narendra Modi came in power যেতিয়া Narendra Modi powerলৈ আহিছিল for the first time the United Nations proclaimed 21st June as International Yoga Day by resolution 69/131 so এইটো ৰিজলিউচনৰ মতে এইটো ৰিজলিউচনৰ ওপৰত বেছ কৰি আমাৰ 21st যিটো আমাৰ জুন জুনটো ইণ্টাৰনেশ্যনেল য়োগা ডে হিচাপে ইউনাইটেড নেশ্যনে প্ৰক্লেইম কৰিছিল এইটো ইউনাইটেড নেশ্যনে প্ৰক্লেইম কৰিছে মনত ৰাখিব কেতিয়া কৰিছে অন 11 ডিচেম্বৰ 2014 তেতিয়াৰ পৰা আমাৰ 21st যিটো জুন এইটো ইণ্টাৰনেশ্যনেল য়োগা ডে হিচাপে অবজাৰ্ভ কৰিছে আৰু সেইদিনাখন আমাৰ গোটেই বছৰটো য়োগা নকৰা মানুহেও কেইটামান আসন কৰি ফেচবুকত আপলোড কৰে গতিকে সেই দিনটো মনত ৰাখিলে হ'ল সেইকাৰণে ফেচবুক ছ'চিয়েল মিডিয়া চাই থাকিলেও একো লোকচান নহয় কাৰণ সেইবিলাকত আমি কিছুমান ইনফৰমেশ্যন পাওঁ আমি সেই ইনফৰমেশ্যনবিলাকে কিছুমান কথা আমাৰ মনত পেলাই দিয়ে অ'কে কুৱেশ্যন 10 who was awarded the 2021 Nobel Prize in Literature আমাৰ লিটাৰেচাৰ 2021 লিটাৰেচাৰ নোবেল প্ৰাইজ পোৱা ব্যক্তিজনৰ নাম কোন হয় কোনজন ব্যক্তি হয় অপশ্যন এ বুব ডিলান অপশ্যন বি ডৰিছ লেছিং অপশ্যন চি আব্দুল ৰাজাক গৰ্নিয়া অপশ্যন চি এলাইছ মুনৰো এলাইছ মুনৰো
তো কাৰেক্ট অপশ্যন হৈছে আমাৰ চি আব্দুল ৰাজাক গাৰ্নিয়া আপোনালোকে এইটো দিছিলেনে কাৰেক্ট অপশ্যন আপোনালোকে চি দিছে নে আপোনালোকে মই এক্সপ্লেনেশ্যনটো দি দিছোঁ চাব এক্সপ্লেনেশ্যন আপোনালোকে কাৰেক্ট অপশ্যন চি দিছিলে চাব আপোনালোকে The 2021 Nobel Prize for Literature was awarded to Tanzania novelist Abdul Razak Gurnah for his uncompromising and compassionate penetration of the effects of colonialism and the fate of the refugee in the Gulf between cultures and continents. The এই যিখন তেওঁ বুক হয় এই বুকখনৰ বাবে তেখেতে কি পাইছিল যে লিটাৰেচাৰ বাবে তেখেতে নোবেল প্ৰাইজ পাইছিল ফৰ 2021 এক্সপ্লেনেশ্যনটো তেনেকৈ লাগিব দেই তেতিয়া আমাৰ ডাউট নাথাকে আৰু মই এইখিনি শ্বেয়াৰ কৰিম আপোনালোকে টেনশ্যন ল'ব নালাগে আমাক জাষ্ট এটা হোৱাটছআপ কৰিব নাম্বাৰটো মই দি দিছোঁ হোৱাটছআপ কৰিব আমি হোৱাটছআপত চব শ্বেয়াৰ কৰি দিম মই অকল আনচাৰ কিটো ছাফিচিয়েণ্ট নহয় এই মেটেৰিয়েলছবিলাক পালে আপোনালোকে কিছুমান কনফিডেন্স আপোনালোকৰ আহিব Question number 11. Which of the following deals with the right? Question number 11 again. Which of the following deals with the right to silence non-appealable orders in appeals against decrease in the CPC? এতিয়া পৰা আমি CPC questions পাম law questions পাম আমি 10টা question আমাৰ GK ৰ পৰা আহিছিল GK মানে এখিনি কাইনে GK কি কি আছে হিষ্ট্ৰী কাইন এফেয়াৰ্স হিষ্ট্ৰী এণ্ড কাইণ্ড এফেয়াৰ্ছৰ পৰা আহিছে এইখিনি আৰু জিঅ'গ্ৰাফি আহিছে জিঅ'গ্ৰাফি মানে চাওক এইটো আমাৰ নৰ্থ ইষ্ট জিঅ'গ্ৰাফিৰ পৰা আহিলে কোনকেইটা আহিলে আপোনালোকে চাওক মই কথাখিনি কৈ দিছোঁ কুৱেশ্যন নম্বৰ ফাৰ্ষ্টটো আপোনাৰ এইটো কাইণ্ড এফেয়াৰ্ছ হয় এইটো হেভি হয় আমাৰ এইটো জিকে হয় কাইণ্ড এফেয়াৰ্ছ বুলি নহয় এইটো জিকে হয় মানে এইটো ৱৰ্ল্ড জিঅ'গ্ৰাফি হয় ৱৰ্ল্ড জিঅ'গ্ৰাফি ছেকেণ্ডটো হৈছে আমাৰ এইটো আপোনাৰ হিষ্ট্ৰী কুৱেশ্যন এইটো নেক্সটটো Kind affairs. Question number 3, kind affairs. Question number 4 এইটো আমাৰ নৰ্থ ইষ্ট জিঅ'গ্ৰাফি হয় কাৰণ এইটো যিহেতু ইয়াৰ ওপৰত আহিছে আইলেণ্ডৰ ওপৰত আহিছে যিহেতু নেক্সটটো আমাৰ কাইণ্ড এফেয়াৰ্ছ কুৱেশ্যন নম্বৰ 5 কাইণ্ড এফেয়াৰ্ছ কুৱেশ্যন নম্বৰ 6 আছাম হিষ্ট্ৰী কুৱেশ্যন নম্বৰ 7 ইণ্ডিয়ান হিষ্ট্ৰী মানে মিডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰী মডাৰ্ণ পিৰিয়ড ব্ৰিটিছ পিৰিয়ড কুৱেশ্যন নম্বৰ 8 আসাম হিষ্ট্ৰী পৰা দুটা কুৱেশ্যন আহিছে চাওক তাৰপিছত কুৱেশ্যন নম্বৰ 9 সেইটো আমাৰ জিকে জেনেৰেল নলেজ চিম্পলি জেনেৰেল নলেজ কুৱেশ্যন নম্বৰ 10 সেইটো আমাৰ কাইণ্ড এফেয়াৰ্ছ তেনেকৈ আহিছে চাওক এইকাৰণে আমি চব বস্তু চাবলগীয়া হয় এইটো ফিল্মছতো অলপ কমি আহিছে মেইনছতো বহুত আহিব এটা আমি কি ক'বলৈ গৈ আছোঁ কুৱেশ্যন নম্বৰ 11 পৰা আমাৰ ষ্টাৰ্ট হৈছে CPC এতিয়া আপোনালোকে চাওক which of the following deals with the right to silence non-appealable orders in appeals against decrease in CPC আপোনালোকে তো জানে যে decrease in orders আপোনালোকে তো decree আৰু order differences বিলাক তো আপোনালোকে জানে যে both decrease and orders are judicial adjudication formal expression of adjudication formal expression of adjudication বুলি কোৱা হয় but the basic differences between the two are that decrees are always appealable orders are not there are only two decrees namely preliminary and final but numbers of orders are there in a particular proceeding the both আছে আৰু the decree may be either preliminary or final but every order is final but যিয়ে নহওক এতিয়া আমি জানো যে all orders are not appealable যে যিমানখিনি অৰ্ডাৰ দিয়া আছে গোটেইখিনি অৰ্ডাৰ আমি appealable নহয় only those orders are appealable which are provided under order 43 order 43 আমাৰ যিবিলাক orders দেখাইছে order 43 যিবিলাক orders দেখাইছে এইবিলাক order আমাৰ appealable order হয় others are not তো এতিয়া কথা হল কি যে which of the following deals with the right to silence non-appealable orders in appeal against decrease in
CPC ইয়াত আমাৰ কেইবাটা অৰ্ডাৰ দিয়া আছে অপশ্যন এ অৰ্ডাৰ 31 ৰুল 9 তো অৰ্ডাৰ 31 ৰুল 9 আছে জানো ওটো অৰ্ডাৰ 31 ৰুল 9 নাই অৰ্ডাৰ 31 কনসিষ্ট অফ অনলি 3 ৰুলস তিনটা ৰুলে আছে অৰ্ডাৰ 31 এইখিনি কথা আমি জানিব লাগে এইখিনি আমি এক্সামত কৰোঁতে আমি জানিব লাগে যে অৰ্ডাৰ 31 হ্যাজ নো 9 rules it has only 3 rules 1 2 and 3 গতিকে অৰ্ডাৰ অপশ্যন এ টো হ'বই নোৱাৰে অপশ্যন বি অপশ্যন সি অৰ্ডাৰ 22 অৰ্ডাৰ 22 rules কিমান বুলি ক'লে 18 অৰ্ডাৰ 22 rules 18 মানে সি টো কথা কৈ আছো আপোনালোকে কেনেকৈ বস্তুবিলাক কৰিলে কালি এক্সামত নাজানো আৰু এই বস্তুবিলাক তেনেকৈ প্ৰবেবিলিটিটো অকণ চাব লাগে মানে এইবোৰ আমি জানো মই জাষ্ট আপোনালোকক দেখাব বিচাৰিছোঁ কেনেকৈ চাব লাগে এইটো কিমান দেখাইছে আমাৰ অৰ্ডাৰ 22 ৰুল 18 অৰ্ডাৰ 22 has rules up to 12 it has no rule 18 অৰ্ডাৰ 22 ৰুল 18 নাই up to 12 লৈকে আছে ইয়াৰ ৰুল অৰ্ডাৰ 9 ৰুল 10 আৰু অৰ্ডাৰ 9 ৰুল 10 টো জানো যে অৰ্ডাৰ 9 ত কোনো এপিলৰ কথা লিখা নাই অৰ্ডাৰ 9 কিমান বুলি ক'লে ৰুল 10 অৰ্ডাৰ 9 ৰুল 10 ত দিয়া আছে procedure in case of non-attendance of one or more of the civil plaintiffs had to attendance or non-attendance of plaintiffs of বিষয়ে দিয়া আছে ইয়াত এপিলৰ কথাটো ইয়াত কোৱা নাই তো এটোৱে যদি হয় তো obviously correct option B order 43 rule 1A correct option B হ'ব তেতিয়াহলে চাই লওক তেতিয়া এক্সপ্লেনেশনটো কি বুলি দিয়া আছে order 43 Rule 1A, Subrule 1, it has two subrules. That question is where any order is made under this court against a party and thereupon any judgment is pronounced against such party and a decree is drawn up. Such party may in an appeal against the decree contend that such order should not have been made and the judgment should not have been pronounced. হেতু কথা লিখা আছে তেতিয়ালে কারেক্ট অপশন টু কি হ'ব অর্ডার 43 রুল 1A তো কারেক্ট অপশন বি হ'ব ওকে ক্লিয়ার হৈছে নে তো কোয়েশ্চন নাম্বার আহিলো আমি 12 আমি দেৰি কৈ নাথাকো যেটো আমি আপ টু কোয়েশ্চন 50 লৈকে আমি যাব লাগিব কোয়েশ্চন নাম্বার আমাৰ 12 ত আমাৰ কি আহিলে as per section 91 of the CPC who may institute a suit for declaration and injunction or for such other relief in case of a public nuisance or other wrongful act affecting or likely to affect the public. So public nuisance is a crime. Still, regarding public nuisance, a civil suit is maintainable, but the same must be instituted by some certain authorities. Then who is he? He authority to kun hoy. Question to amak hetu udise. যে পাব্লিক নিউসেন্স তো এটা ক্রাইম হয় ক্রাইম হলেও কিন্তু আমি সিভিল অ্যাকশন লব পাৰো কিন্তু সিভিল অ্যাকশনটোৰ বাবে আমি এটা সুট ফাইল কৰিব লাগিব সুটটো কিন্তু যিকোনো মানুহে কইলে নহব এটা গভৰ্নমেণ্ট অথৰিটি কৰিব লাগিব গভৰ্নমেণ্ট অথৰিটিটো কোন হয় অপচন এ ডিস্ট্ৰিক্ট এণ্ড সেশন জাজ ডিস্ট্ৰিক্ট আৰু সেশন জাজে কৰিব নেকি মানে পাব্লিক নিউসেন্সৰ বাবে যেটো সিভিল সুট কৰিব লাগিব ফৰ সিভিল ৰিমেডি কথাটো বুজি পাইছে নাই তো পাব্লিক নিউসেন্স প্ৰাইভেট নিউসেন্স nuisances are of two types one is public and the other is private nuisance is a tort public nuisance is a crime মানে to criminal law হ'ব লাগিছিল to whatever is provided under section 268 of the Indian Penal Code আৰু the CRPC provisions are provided from কিমানৰ পৰা দিয়া আছে আমাৰ CRPC provisions বিলাক আমাৰ কিমানৰ পৰা দিয়া আছে কথাখিনি আমি এক্সপ্লেইন কৰিব লাগিব যেটো আমি ইন্টাৰপ্ৰিট কৰিবলৈ আমি লৈ আছো অকল কাৰেক্ট অপচনটো ক'লে নহব ইয়াত আমি কিমানৰ পৰা পাই আছো public nuisance to from section 133 to আমি 143 লৈকে আমি পাই আছো from 133 to 143 তাত আমি পাব্লিক নিউসেন্সৰ কথা পাই আছো কিন্তু CRPC টো কৈছে পাব্লিক নিউসেন্স
IPC to কৈছে under section 268 public nuisance, it means public nuisance is crime. কিন্তু crime হলেও ইয়াৰ এগেইনষ্টত কি কৰিব পাৰে civil action ল'ব পাৰে কিন্তু civil action to আপুনি বা মই ল'লে নহ'ব civil action to আপুনি বা মই ল'ব নোৱাৰো civil action to মানে regarding public nuisance বুজি পাইছেনে specially no civil action or private action can be taken by a private individual especially by that person who has not suffered any special damage যাৰ স্পেশাল ডেমেজ সাফাৰ কৰা নাই স্পেশাল ডেমেজ সাফাৰ কৰিলে এইটো প্ৰাইভেট একশ্যন ল'ব পাৰে কিন্তু যি স্পেশাল ডেমেজ সাফাৰ কৰা নাই সি একচুয়ালি প্ৰাইভেট একশ্যন ল'ব নোৱাৰে ওকে তো কোনে ল'ব পাৰিব সিভিল একশ্যনটো কোনে ল'ব অপশ্যন এ ডিস্ট্ৰিক্ট এণ্ড সেশন জাজ অপশ্যন বি ডেপুটি কমিশনাৰ অপশ্যন সি এডভোকেট জেনেৰেল অপশ্যন ডি নান অফ দ্য এবভ তো কাৰেক্ট অপশ্যনটো কি হ'ব আপোনাৰ অপশ্যন সি এডভোকেট জেনেৰেল এটা এডভোকেট জেনেৰেলটো ইয়াত লিখা আছে মই এক্সপ্লেনেশ্যনটো কৰি দিছোঁ চাব explanation teneke likha ase section 91 of the CPC that lays down the procedure for initiation of a civil suit for the offense of public nuisance the public nuisance to jodio eta offense hoy still under some certain circumstances private action is maintainable in the form of suit but the suit must be instituted by any of the following tolot dia ki jone lobo paribo Section 91 of the CPC states the provision regarding the person who may sue. কোনে sue কৰিব পাৰিব কোনজন মানুহে পাব্লিক নিউইসেন্সৰ কাৰণে সিভিল সুট কৰিব পাৰিব এইখিনি কথা সেকশন 91 ত দিয়া আছে অপচন এ নাম্বাৰ 1 এডভোকেট জেনেৰেল অফ ষ্টেট গভৰ্নমেণ্ট ষ্টেট গভৰ্নমেণ্টৰ এডভোকেট জেনেৰেলে পাৰিব 2 or more persons with the leave of court কোৰ্টৰ পাৰমিশন লৈ কেতিয়াবা প্ৰাইভেট পাৰ্সনও পাৰে কিন্তু প্ৰাইভেট পাৰ্সনৰ কৰিবলৈ হলে কি লাগিব আপোনাৰ কোৰ্টৰ পাৰমিশন লাগিব Option C, any private person who has sustained special damage. মই কৈছো ন যি স্পেশাল ডেমেজ সাফাৰ কৰিছে তেতিয়ালে পাব্লিক নিউইসেন্সৰ কাৰণে প্ৰাইভেট একশ্যন ল'ব পাৰিব যেতিয়া প্ৰাইভেট একশ্যনটো তেতিয়ালে টৰ্ট হৈ যাব এইখিনি কথা আমি টৰ্ট যিটো পেপাৰ পাইছো টৰ্ট আমি যিখন বুক পাইছো টৰ্টত আমি এইখিনি পঢ়িছো যে পাব্লিক নিউইসেন্সৰ কাৰণে প্ৰাইভেট একশ্যন ল'ব পাৰে only by that person who has suffered special damage the special damage means those damages which is different from that of the public কিন্তু ইয়াত আমি অপশনটো কোনটো পাইছো ইয়াতো 2 or more persons বুলি কোৱা নাই any private person who has sustained special damage বুলি কোৱা নাই তো কারেক্ট অপশন আমাৰ এটাই দিয়া আছে that is option C advocate general which is provided under subclause under clause 1 of section subsection 1 of section 91 তো কোনে কৰিব পাৰিব এডভোকেট জেনেৰেলে কৰিব পাৰিব এডভোকেট জেনেৰেলৰ কারেক্ট অপশন কিমান হ'ব C মনত ৰাখিব এটা আপোনালোকে কি অপশন দিলে এটো আপোনালোকে জানিব মানে আপোনালোকে কি অপশন দিলে এটো আপোনালোকে জানিব question number 13 question number 13 লৈ গুছি গলো আমি Rule 17, Order 17, Rule 1 of the CPC deals with. ঠিক আছে কি দিয়া আছে আমাৰ Order 17, Rule 1 আমাৰ ষ্টুডেন্ট ব্লকক মই কৈছিলো আমাৰ ষ্টুডেন্ট ব্লকক মই যেতিয়াই CPC পঢ়াইছিলো তেতিয়াই তেওঁলোকক কৈছিলো যে চাব যে CPC ৰ ওপৰত ৰুল অৰ্ডাৰ বা সেকশন CRPC আৰু CPC ৰ সেকশনছ আৰু অৰ্ডাৰছ ব্লক বেছি আহিব সেকশনছ ব্লক বেছি আহিব IPC ৰ সেকশন দিব বেলেগ বিলাক খুব কম আহে মানে জানি থব এটো কথা বলে Question number 13 Order 17 and Rule 1 of the CPC deals with ta mane CPC ৰ Order 17 Rule 1 ত কি দিয়া আছে কি প্রভাইড কৰিছে ইয়াত Option A granting of time to the party or parties to a suit or adjourn of hearing of a suit. Option B, examination of witness. Option C, arbitration. Option D, filing of affidavit. তবে কি আর কি দিয়া আছে explanation. The court may grant time and adjourn hearing. তো main section or মানে order to হেতুই লিখা আছে
The subsection 1 is that the court may, if sufficient cause is shown at any stage of the suit, grant time to the parties or to any of them and may from time to time adjourn the hearing of the suit. মানে সেই অৰ্ডাৰটোত সেইটোৱে লিখা আছে। এইটো একো নাই, এইটো চেল্ফ এক্সপ্লেনেটৰী বস্তুটো অকল জাষ্ট হুৱেৰ ইজ ল সেইটোৱে সুধিছে আপোনাক, যে লটো ক'ত আছে। হোৱাট ইজ ল সেইটো সোধা নাই আপোনাক, হুৱেৰ ইজ ল সেইটো সুধিছে আপোনাক। তো কাৰেক্ট অপশ্যনটো আমাৰ কি হ'ব? এ হ'ব, এ। কাৰেক্ট অপশ্যন এ, মানে কুৱেশ্যন নম্বৰ 13 কাৰেক্ট অপশ্যন এ হ'ব, মনত ৰাখিব। সেইখিনি আমি কাইলৈ আপোনালোকক গোটেই ছেটটো পঠিয়াই দিম, আপোনালোকে টেনশ্যন ল'ব নালাগে। আমাৰ ছেশ্যন কমপ্লিট হোৱাৰ লগে লগে আমি গোটেই ছেটবিলাক পঠিয়াই দিম। খালি আপোনালোকে আমাক এটা হোৱাটছআপ নাম্বাৰটো প্ৰভাইড কৰিব। Question number 14. Under section 13 of the CPC, a foreign judgment can be challenged on the ground of foreign judgment. Foreign judgment to কি ground challenge কৰিব পাৰিব? Foreign judgment কেইবাটাও essential আমাক দিয়া হৈ আছে। Essential আমাক কেইবাটাও দিছে, essential খিনি মই ইয়াত মেনশ্যন কৰিছোঁ। কথাটো বুজি পাইছেনে? Foreign judgment ৰ যিটো ভ্যালিডিটি, the validity of a foreign judgment can be challenged on some certain grounds. তো গ্ৰাউণ্ড বিলাকৰ ভিতৰত ইয়াত কোনটো গ্ৰাউণ্ড ইয়াত কাৰেক্ট হয়? ইয়াত গ্ৰাউণ্ড বিলাক দিয়া আছে, অপশ্যন এ বি চি ডি, ইয়াত গ্ৰাউণ্ড বিলাক দিয়া আছে। দ্য প্ৰচিডিংছ বিং অপ'জ টু নেশ্যনেল জাষ্টিছ, সেইটোতো গ্ৰাউণ্ড হয়। তো প্ৰচিডিং বিং অপ'জ টু পাব্লিক জাষ্টিছ, নেশ্যনেল জাষ্টিছ, যদি নেশ্যনেল জাষ্টিছ যদি অপ'জড হয়, অ'কে। অপশ্যন বি বিং অবটেইন বাই ফ্ৰড, যদি ফৰেইন জাজমেণ্টটো বাই ফ্ৰড অবটেইন কৰা হৈছে। অপশ্যন চি কম্পিটেঞ্চি অফ কোৰ্ট প্ৰনাউন্সিং দ্য জাজমেণ্ট, যিখন কোৰ্টে জাজমেণ্ট প্ৰনাউন্স কৰিছে সেইখন যদি কম্পিটেণ্ট নহয়, বুজি পাইছেনে? যে কোৰ্টখনৰ কম্পিটেঞ্চিক লৈ যদি চেলেঞ্জ কৰিব লগা হয়, তো তেতিয়া ফৰেইন জাজমেণ্টটো চেলেঞ্জ কৰিব পাৰিব। কুৱেশ্যন নম্বৰ 14 কাৰেক্ট অপশ্যন ডি। ইয়াত মই লিখি দিছোঁ কুৱেশ্যন, এইটো ছেকশ্যন 13টো ইয়াত এক্সপ্লেইন কৰি দিছোঁ মই। কাৰেক্ট অপশ্যন ডি। এজ পাৰ দ্য ৱৰ্ডিংছ অফ ছেকশ্যন 13, এ ফৰেইন জাজমেণ্ট চেল বি কনক্লুচিভ, যে ফৰেইন জাজমেণ্টে কনক্লুচিভ বুলি ধৰি লোৱা হ'ব। কনক্লুচিভ মিনছ ফাইনেল, মিনিং ফাইনেল, মানে কনক্লুচিভটো ফাইনেল বুলি ধৰি লোৱা হ'ব। এণ্ড বাইণ্ডিং এজ টু এনি মেটাৰ ডাইৰেক্টলি এডজুডিকেটেড আপন বিটুইন দ্য চেম পাৰ্টিজ, এজ বিটুইন দ্য পাৰ্টিজ আণ্ডাৰ হুম অৰ এনি অফ দেম ক্লেইম টু বি লিটিগেটেড আণ্ডাৰ দ্য চেম টাইটেল। কিন্তু ইয়াতে কেইটামান বস্তু আছে, ছেকশ্যন 13ত কেইটামান বস্তু দিয়া আছে। বস্তুকেইটা কি কি মই কৈ দিছোঁ আপোনালোকক। ছেকশ্যন 13 সেইটো কি কি কৈ আছে চাব। where it has not been pronounced by a court of competent jurisdiction, যদি ফৰেইন কোৰ্টৰ জাজমেণ্টটো কম্পিটেণ্ট কোৰ্ট অফ জুৰিডিকশ্যনে যদি প্ৰনাউন্স কৰা নাই, মানে ইফ দ্য কোৰ্ট ইজ ইনকম্পিটেণ্ট ওৱান। অ'কে, নেক্সট where it has not been given on the merits of the case, যদি জাজমেণ্টটো কেছৰ মেৰিটৰ ওপৰত ডিপেণ্ড কৰি যদি পাছ কৰা নাই। অপশ্যন চি where it appears on the face of the proceedings to be found on an incorrect view of international law or a refusal to recognize the law of India in cases in which such law is applicable. Okay, এইটো অপশ্যন বাৰু ইয়াত দিয়া নাই। Okay, next where the proceeding in which the judgment was obtained are opposed to natural justice, সেইটো অপশ্যন ইয়াত দিয়া আছে। where it has been obtained by fraud, যদি ফৰেইন কোৰ্টৰ জাজমেণ্টটো obtained by fraud যদি হয়। F where it sustains a claim founded on a breach of any law in force in India, সেইটো দিয়া আছে ইয়াত। তেতিয়াহ'লে কোনটো হ'ব? তেতিয়াহ'লে কাৰেক্ট অপশ্যন ডি হ'ব, অল দ্য এবভ। তো গোটেইকেইটাই দিয়া আছে ইয়াত। মানে ইয়াত কেইবাটাও আমি অপশ্যন পাইছোঁ, গ্ৰাউণ্ডছ পাইছোঁ, তাৰ ভিতৰত 3টা গ্ৰাউণ্ডছ আমাক অলৰেডি ইয়াত দিয়া আছে। অল চাচ গ্ৰাউণ্ডছ আৰ এজ প্ৰভাইডেড আণ্ডাৰ ছেকশ্যন 13, তো একৰ্ডিংলি কাৰেক্ট অপশ্যন ডি, অল দ্য এবভ। গোটেইকেইটাই কাৰেক্ট হয়। কাৰেক্ট অপশ্যন ডি। কুৱেশ্যন নম্বৰ 14 কাৰেক্ট অপশ্যন ডি। কিবা থাকিলে আপোনালোকে জনাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 15। Question number 15. Objection as to non-gender or misgender of parties under order এক মিনিট, জাষ্ট এ মিনিট, কুৱেশ্যনটো কিবা ভুল হ'ব পাৰে। Under order 1 দেই,
under order 1 rule 13 of the CPC can be taken তো ইয়াতে কি কোৱা হৈছে objection মানে object কৰাটো কথা কৈছে objection as to non-gender or misgender parties under order 1 rule 13 of the CPC can be taken তাৰ মানে যদি এটা কেছত এটা সিভিল সুটত যদি non-gender বা misgender তো এইবিলাক গ্ৰাউণ্ডক লৈ যদি চ্যালেঞ্জ কৰিব বিচাৰে এইবিলাক গ্ৰাউণ্ডত যদি objection কৰিব বিচাৰে বুজি পাইছেনে তেতিয়ালে objection কেতিয়া কৰিব লাগিব অপচন এ in appeal or revision for the first time কৈছে যে তল কোৰ্টত objection কৰিব নালাগে ডাইৰেক্ট for the first time হয় appellate কোৰ্টত কৰিব লাগিব নহয় revisional কোৰ্টত কৰিব লাগিব as provided under option A option B কৈছে at any stage of the proceeding যে proceeding to চলি থকা যিকোনো এটা ষ্টেজত objection কৰিব পাৰিব regarding non-gender or misgender of necessary parties next option C at the earliest possible opportunity সিট কৈছে যে যিমান পাৰে হিমান হুনকালে objection to কৰিব লাগে earliest possible opportunity means trial courtতে এটো objection কৰিব লাগে এই কথাটো কব খুজিছে যদি trial courtত objection নকৰে তেতিয়ালে appellate বা revisional courtত objection কৰিব নোৱাৰিব হেতুকে কৈছে at the earliest possible opportunity option D all the above to হ'বই নোৱাৰে বুজি পাইছেনে appeal or revision for the first time এটো হ'বই নোৱাৰে কাৰণ যদি তল কোৰ্টত আমি কিছুমান objection নকৰো তেতিয়ালে appellate বা revisional courtত আমি ফাৰ্স্ট টাইম কৰিব নোৱাৰো যেটো আমি তল কোৰ্টত যদি objection কৰা নাই আৰু at any stage of the proceeding হ'বই নোৱাৰে কিয়নো যিকোনো এটা ষ্টেজত কইলে নেসেসারি পাৰ্টি নন জেন্ডাৰ মিজেন্ডাৰ কইলে যদি কৰা যায় কিছুমান প্ৰবলেম আহি যাব পাৰে তো সেই কাৰণে কাৰেক্ট অপচনটো কি হ'ব at the earliest possible opportunity it is not a matter of fact it is matter of law because the provision is provided under order 1 rule 13 order 1 ত যেহেতু কথা কৈছে এটো কথা আমি assume কৰি কিনি কলে নহব it is not a matter of fact it is matter of law সেইকাৰণে we must go by the law provided under order 1 rule 13 the rule 13 order 1 deals with what আমি এখিনি চাব লাগিব as per rule 13 of order 1 of the code of civil procedure all objections on the ground of non-gender or misgender parties shall be taken at the earliest possible opportunity already at hetu likha ase earliest possible opportunity means jiman pare himan hunkale objection to koribo lage jiman pare himan hunkale aru jodi hunkale koribo para na titale sufficient cost show koribo lage je ki kaone tenake koribo para nasil tite jitie teleke cost show koribo titie to earliest possible opportunity dhoi loa hobo to correct option to ei ketot ki hobo titale option C at the earliest possible opportunity মানে non-gender বা misgender objection যদি কৰিব বিচাৰে as provided under order 1 rule 13 then such objection must be made such objection must be brought at the earliest possible opportunity okay correct option C এটা আপোনালোকে কি দিছিলে মই নাজানো হেতু আপোনালোকে rectify কৰি লব হেখিনি আপোনালোকে চাই লব দেই চাই লব আপোনালোকে provision বিলাকো আপোনালোকে চাই লব পাৰে Question number 16. Under order 6, rule 16 of the CPC, the court may at any stage of the proceeding order to be struck out or amend any matter in any pleading. Pleading মানে হয়তো plaint হ'ব পাৰে নতুবা written statement হ'ব পাৰে plaint বা written statement plaint হওক বা written statement হওক তাৰে কি কৰিব পাৰে আপোনাৰ যিকোনো ম্যাটাৰ ষ্টাক আপ কৰিবলৈ কোৰ্টে অৰ্ডাৰ দিব পাৰে যিকোনো এটা ষ্টেজত এটো ষ্টাক আপ কৰিবলৈ অৰ্ডাৰ দিব পাৰে ডক প্লিডিংত থকা কিছুমান আননেসেসারি বা তেনেকৈ এমব্ৰেসিং তো উলাই গলা অপচনটো উলাই গলা আৰু এইখিনি কথা আমি সিপিসি পঢ়ি থকা মানুহে গমে পায় যে কোৰ্টে প্লেইন বা ৰিটেন ষ্টেটমেন্টৰ পৰা কেনেকুৱা ধৰণৰ ক্লজ ব্লক ষ্টাক আপ কৰিবলৈ বা এমেন্ড কৰিবলৈ ক'ব পাৰে বুজি পোৱা না কথাটো এই যিখন প্লিডিং হয় আমাৰ যিখন প্লেইন বা ৰিটেন ষ্টেটমেন্ট প্লেইন বা ৰিটেন ষ্টেটমেন্টত থকা কিছুমান কথা কোৰ্টে কাটি দিব কাৰণে বা এমেন্ড কৰিবলৈ ক'ব পাৰে কোৰ্টৰ ফালৰ পৰা ক'ব পাৰে কোৰ্টে নিজে ক'ব যে প্লেইনখনত থকা আমুক ক্লজটো ডিলিট কৰক কাটি দিয়ক এটো বা গুছাই দিয়ক আঁতৰাই দিয়ক বা ৰিটেন ষ্টেটমেন্টত থকা এই ক্লজটো কাটি দিয়ক বা এমেন্ড কৰক কিন্তু কেতিয়া ক'ব পাৰে যেতিয়া কোৰ্টে দেখা পাব কি বুলি কোৰ্টে দেখা পাব হেড কোড কৈছে আমাৰ রুল 16 ত কৈছে যে রুল 16 ত কৈছে কি বুলি
Option A, which may tend to prejudice, embrace or delay the fair trial of the suit. তো তেনেকুৱাবিলাক মেটাৰ ডিলিট কৰিবলৈ ক'ব পাৰে, তেনেকুৱাবিলাক মেটাৰ ষ্টাক আপ কৰিবলৈ ক'ব পাৰে বা এমেণ্ড কৰিবলৈ ক'ব পাৰে যিবিলাকে সুটটোৰ ফেয়াৰ ট্ৰায়েলত প্ৰিজুডাইজ কৰিব পাৰে, অৰ্থাৎ হাৰ্ম কৰিব পাৰে, ইনজুৰি কৰিব পাৰে বা এম্বাৰেছ কৰিব পাৰে। এম্বাৰেছ মিনছ ডিলে কৰাব পাৰে। ইট মে কজ ডিলে কৰাব পাৰে বা এম্বাৰেছ বা ডিলে একেটাই বস্তু হা, যদি কৰাব পাৰে বুলি যদি কোৰ্টে ভাবে যে প্লেনখনত এই মেটেৰিয়েলছবিলাক যদি থাকে, প্লেনখনত যদি এনেকুৱা ধৰণৰ ছাবজেক্ট মেটাৰ যদি থাকে, তেতিয়াহ'লে অবভিয়াছলি ফেয়াৰ ট্ৰায়েলত বহুত সি হেম্পাৰ কৰিব পাৰে বা ফেয়াৰ ট্ৰায়েলত সি ডিলে কৰাব পাৰে, ফেয়াৰ ট্ৰায়েলত সি প্ৰিজুডাইজ কৰিব পাৰে বুলি যদি ভাবে। নেক্সট, হুইচ মে বি আননেচেচাৰী, যদি কোৰ্টে ভাবে যে এই মেটেৰিয়েলছবিলাক আননেচেচাৰী হয়, এইবিলাক থাকিব নালাগে। স্কেণ্ডেলাছ, এই মেটেৰিয়েলছবিলাক বহুত স্কেণ্ডেলাছ হয়, বদনামী হয়, কাৰোবাৰ ৰেপুটেশ্যন ইনজুৰি কৰিব পাৰে। এইবিলাক যদি থাকে তো অবভিয়াছলি কোৰ্টত প্লিট কৰিব বা এইবিলাক কথা কোৰ্টত মেনশ্যন হ'ব, আৰু এনেকৈ মেনশ্যন কৰিলে কোনোবা পাৰ্টি কাৰোবাৰ ৰেপুটেশ্যন ইনজুৰি হ'ব পাৰে। ফেবুলাছ অৰ ভেক্সিচিয়াছ, ফেবুলাছ মিনছ কি, যদি বস্তুবিলাক কনকক্টেড হয়, মিছা হয়, বুজি পাইছেনে, ভেক্সিচিয়াছ হয়, তেতিয়াহ'লে এনেকুৱাবিলাক ডিলিট কৰিবলৈ ক'ব পাৰে। অপশ্যন চি, হুইচ ইজ আদাৰৱাইজ এন এবিউজ অফ দ্য প্ৰচেছ অফ দ্য কোৰ্ট, বা কোৰ্টে যদি ভাবে যে প্লেইন বা ৰিটেন ষ্টেটমেণ্টত এনেকুৱা যিকোনো মেটেৰিয়েলছ যিবিলাক থাকিলে কোৰ্টৰ প্ৰচেছটোক এবিউজ কৰা বুজাব, যিকোনো ধৰণে এবিউজ কৰা বুজাব, তো তেনেকুৱাবিলাক বস্তু ডিলিট কৰিবলৈ ক'ব পাৰে। তো কাৰেক্ট অপশ্যনটো হ'ব গোটেইকেইটাই হ'ব, গোটেইকেইটাই। এনেকুৱা এইকেইটা হৈছে গ্ৰাউণ্ড, এইকেইটা গ্ৰাউণ্ডত যদি কোৰ্টে ভাবে যে প্লেইন বা ৰিটেন ষ্টেটমেণ্টত থকা এই মেটেৰিয়েলছবিলাকে কোৰ্টৰ এই প্ৰচিডিংটো এনেকৈ হাৰ্ম কৰিব পাৰে, এনেকৈ বস্তুটো স্কেণ্ডেলাছ হ'ব পাৰে বা ট্ৰায়েল প্ৰচিডিঙত সি ডিলে কৰিব পাৰে, বস্তুটো ফেবুলাছ হ'ব পাৰে বা কোৰ্টৰ প্ৰচেছটো এবিউজ কৰিব পাৰে বুলি যদি কোৰ্টে ভাবে, তেতিয়াহ'লে ডাইৰেক্ট এইকেইটা গ্ৰাউণ্ডত ডিলিট কৰিব পাৰে। ঠিক বস্তুটো আমি কৈছোঁ যে যিটো ৰুল 16 অৰ্ডাৰ 6 ৰুল 16ত ইয়াত দিছে যে ষ্ট্ৰাইকিং আউট প্লিডিংছ, দ্য কোৰ্ট মে এট এনি ষ্টেজ অফ দ্য প্ৰচিডিং অৰ্ডাৰ টু বি ষ্ট্ৰাক আউট অৰ এমেণ্ডেড এনি মেটাৰ ইন এনি প্লিডিং বুলি ক'লে এনি প্লিডিং বুলি আইদাৰ দ্য প্লেট অৰ দ্য ৰিটেন ষ্টেটমেণ্ট, হোৱাট এভাৰ ইট ইজ। অপশ্যন এ, when it which may be unnecessary, scandalous, frivolous or vexatious. B, which may tend to prejudice, embarrass or delay the fair trial of the suit. Or C, which is otherwise an abuse of the process of the court. তো গোটেইকেইটাই দিয়া আছে ইয়াত, তো গোটেইকেইটাই দিয়া আছে, তো অল টাইপ হ'ব। তিনিটা এসেঞ্চিয়েল আছে ইয়াত, তিনিটা আমাৰ ইনগ্ৰিডিয়েণ্টছ আছে, এণ্ড অল চাচ ইনগ্ৰিডিয়েণ্টছ হেভ বিন প্ৰভাইডেড আণ্ডাৰ কুৱেশ্যন নম্বৰ 16, এণ্ড হেন্স দ্য কাৰেক্ট অপশ্যন ইজ ডি, as per the materials we have found. তো কারেক্ট অপশন ডি হ'ব লাগে। কুৱেশ্যন নম্বৰ 16 কারেক্ট অপশন ডি। কুৱেশ্যন নম্বৰ 17, কুৱেশ্যন নম্বৰ 17, কুৱেশ্যন নম্বৰ 17 হ'ব লাগে। কি হ'ব লাগে চাব, এ ফৰেইন কোৰ্ট as per section 2 subsection 5 of the CPC, এইটো আমি ডেফিনেশ্যন ক্লজত গুচি গ'লোঁ যে CPC section 2 subsection 5ত ফৰেইন কোৰ্টৰ যিটো ডেফিনেশ্যন, ফৰেইন কোৰ্টৰ ডেফিনেশ্যন দিয়া আছে। তো ফৰেইন কোৰ্টৰ ডেফিনেশ্যনটো কোনটো হ'ব তেতিয়াহ'লে? ফৰেইন কোৰ্ট কি হয় যে section 2 subsection 5ত দিয়া মতে হোৱাট ইজ দ্য ডেফিনেশ্যন অফ ফৰেইন কোৰ্ট? ইজ এ কোৰ্ট, অপশ্যন এ, ইজ এ কোৰ্ট situated outside India and not established under the authority of the government of India. যে ফৰেইন কোৰ্ট এনেকুৱা এখন কোৰ্ট হয় যিখন ইণ্ডিয়া বাহিৰত ইষ্টাব্লিছ কৰা হৈছে, ইণ্ডিয়া বাহিৰত এখন কোৰ্ট আছে, এণ্ড নট ইষ্টাব্লিছ আণ্ডাৰ দ্য অথৰিটি অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অথৰিটি আণ্ডাৰত ইষ্টাব্লিছ কৰা হোৱা নাই, মানে ইণ্ডিয়ান গভৰ্ণমেণ্টে তাক ইষ্টাব্লিছ কৰা নাই। কিন্তু এটা কথা মনত ৰাখিব, কোৰ্টখন ইণ্ডিয়া বাহিৰত থাকিলেও though the court is situated outside India but established by government of India and controlled by it, either established by government of India or controlled by it, then it is not a foreign court. মানে কোৰ্টখন ইণ্ডিয়া বাহিৰত থাকিব পাৰে, বস্তুটো এনেকুৱা হ'ব। সাপোজ কোনোবা এখন কোৰ্ট, চাই ল'ব বস্তুবিলাক, সাপোজ দিছ ইজ দ্য টেৰিটৰি অফ ইণ্ডিয়া, সাপোজ দিছ ইজ দ্য টেৰিটৰি অফ ইণ্ডিয়া এণ্ড দিছ ইজ দ্য কোৰ্ট, অ'কে, দিছ ইজ দ্য কোৰ্ট, দিছ কোৰ্ট হেজ বিন ইষ্টাব্লিছ জাষ্ট beyond the territory of India. Though the court is situated beyond the territory of India, still the same is established by government of India or controlled by it. হয়তো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তাক ইষ্টাব্লিছ কৰিছে, নতুবা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইষ্টাব্লিছ নকৰিলেও গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি তাক কণ্ট্ৰল কৰি আছে, দেন ইন স্পাইট অফ দিছ ফেক্ট দ্য কোৰ্ট ইজ নট কনচিডাৰ্ড টু বি এ ফৰেইন কোৰ্ট, তাক ফৰেইন কোৰ্ট বুলি নকয়, বিকজ
It has directly or indirectly it has a connection with the government of India. Directly by indirectly government of India লগত তাৰ connection আছে তেতিয়ালে এখন ফৰেন কোড বুলি নকব ফৰেন কোড বুলি কবলৈ হলে ইণ্ডিয়াৰ লগত তাৰ কোনো কানেকশন থাকিব নালাগিব টেৰিটৰি তাৰ কোনো কানেকশন থাকিব নালাগিব বা তাৰ কোনো ৰিকগনিশন থাকিব নালাগিব অপশন বি International Court of Justice. International Court of Justice kon foreign court bole ami nokon. Hekon international court e hoy. International court. Tak foreign court bole ami nokon. Option C, none of the above. Option D, a court situated outside India. Je India bahirot situated court khonoke foreign court bole ami kobo noaru. If the same is established by government of India or controlled by it. Indian territory bahirot thakil bulia tak ami foreign court boli kobo noaru jodi amar Indian government establish korise ba amar Indian government establish korise ba Indian government jeta control koi thake titele Indian territory bahirot establish kora holo foreign court no hobo pare kintu foreign court hobo hole ki hobo lagibo duta essentially fulfill koribo lagibo first thing is that the same must be situated outside the territory of India and the same court should not be established the same court should neither be established by the government of India nor controlled by it. Tetia hole ki hobo ekono foreign court boli kobo. Tetia hetu angle pra correct option kuntu hobo amar option A. Option A is the correct option because so far as the definition provided under section 2 subsection 5 is concerned, foreign court means a court situated outside India and not established or continued by the authority of the central government. There foreign court mane eneka kon court hoy jikon Indian territory bahirot ase aru tak amar Government of India established kora nai ba Government of India tak government central government or authority tak continue kora nai to take koa hoy foreign court hekane Indian territory bahirot established koile tak foreign court boli ami nokon jodi establishment amar government e korise kete eneka hoy jane Jammu and Kashmir kotha loi goi ase to Jammu and Kashmir was treated to be a foreign country so far as the application of the provision of the CPC is concerned CPC provision blocker application ক্ষেত্ৰত Jammu and Kashmir foreign court বুলি মানে foreign territory বুলি ধৰা হৈছিল এখানে Jammu and Kashmir যিবিলাক কোর্ট হয় হেবিলাকক foreign court বুলি ধৰা হৈছিল একাৰণে যেটো Jammu and Kashmir CPC provision to Jammu and Kashmir applicable হোৱা নাছিল আৰু Indian territory হেই পাৰ্ট ব্লকক ইন্ডিয়া বুলি ধৰা হৈছিল যত CPC খন applicable হৈছিল Jammu and Kashmir যেটো হোৱা নাছিল এখানে Jammu and Kashmir court ব্লকক foreign court বুলি ধৰা হৈছিল কাৰণ Jammu and Kashmir court খন foreign court হলেও sorry Jammu and Kashmir court খন foreign court বুলি ধৰা হৈছে sorry হেতু ভুল হৈছে Jammu and Kashmir to Indian territory bahirot holeu kintu Jammu and Kashmir court block kon establish korisil by central government ba recognized by it ba continue by it established to central government no koilo to central government authority ta continue kori ase to ei karone eblako courtor ami foreign court boli kobo pora nasilo se jibla court সম্পূর্ণ Indian territory bahir hoise plus established to amar government kora nai Pakistanor court block to Pakistanor government korise amar Indian government kora nai to ei karone eblako koa hoy foreign court Okay, question number 17 goal. Question number আমি 18 লৈ আহিলো Question number 18 Question number 18 ৰ পৰা আহিলে আমাৰ CRPC Question number 18 ৰ পৰা আহিছে আমাৰ CRPC The investigating officer এটা CRPC লৈ গুছি গলো The investigating officer under section 160 of the CRPC can require the attendance at a place other than the place of residence of tamane ki koise buji paise ne je Indian CRPC section 160 mote CRPC section 160 mote ki koribo pare investigating officer jone কিছুমান মানুহক ইন দা নেম অফ ইনভেস্টিগেশন হয়তো তেওঁ কোৰ্টলে তেওঁ পুলিশ ষ্টেচনত মাতিব পাৰে বুজি পাইছেনে ফৰ এক্সামিনেশনৰ কাৰণে তেওঁলোকক মাতিব পাৰে কোৰ্ট মাতিব পুলিশ ষ্টেচনত কিন্তু কোনবিলাক মানুহক মাতিব who are acquainted with the facts and circumstances of the case under investigation অৰ্থাৎ যেটো কেছ ইনভেস্টিগেশনত চলি আছে যেটো কেছ ইনভেস্টিগেশনত আছে হে কেছটো বিষয়ে যি সকলে জানে তো তেখেতসকলক ইন্টাৰোগেশনৰ কাৰণে কুৱেশ্যন কৰিবৰ কাৰণে ফুটপুছ কৰিবৰ কাৰণে তেওঁলোকক থানালে মাতিব পাৰে কিন্তু কেজনমান ব্যক্তিক থানালে মাতিব নোৱাৰে
তেওঁলোকক ঘৰতে আহি এক্সামিনেশ্যন ল'ব লাগিব তেতিয়াহ'লে সেইবিলাক মানুহ কোনবিলাক হয় লিখিছে পুলিচ অফিচাৰ্ছ পাৱাৰ টু ৰিকুৱায়াৰ এটেণ্ডেন্স অফ উইটনেছ সেকশ্যন 1060 সেকশ্যন 160 any police officer making an investigation under this chapter may by order in writing require the attendance before himself or of any person being within the limits of his own or any adjoining station হয়তো তেওঁ নিজৰ ষ্টেচনৰ মানুহ হ'ব পাৰে বা তেখেতৰ এডজইনিং ষ্টেচনৰ মানুহ হ'ব পাৰে তো তেখেতসকলক তেওঁ নিজৰ ওচৰলৈ মাতিব পাৰে ক'ব পাৰে যে মোৰ ওচৰলৈ আপোনালোকে আহিব কিন্তু কোনবিলাক মানুহ মাতিব সবক নামাতে who from the information given or otherwise appears to be acquainted with the facts and circumstances of the case কিন্তু যিবিলাক মানুহক হয়তো এফআইআৰখনত দিয়া মতে বা অন্য ধৰণে পুলিচে গম পাইছে যে সেই মানুহবিলাকে ঘটনাটোৰ বিষয়ে জানে গতিকে ঘটনাটোৰ বিষয়ে জনা মানুহসকলক পুলিচ অফিচাৰে তেওঁৰ ওচৰলৈ মাতিব পাৰে ফৰ ইনভেষ্টিগেশ্যন ফৰ এক্সামিনেশ্যন বুজি পাইছে কথাটো ক'লে মাতিব তেওঁৰ ওচৰলৈ মাতিব কিন্তু কোনবিলাক মানুহ মাতিব যিবিলাক হয়তো তেওঁ পুলিচ ষ্টেচনৰ জুৰিডিকশ্যনৰ মানুহ হ'ব পাৰে বা পুলিচ ষ্টেচনৰ জুৰিডিকশ্যনৰ বাহিৰৰ মানুহ হ'ব পাৰে কিন্তু মাতিব তেওঁলোকক কিন্তু হ'লেও such person shall attend as so required আৰু যেনেকৈ পুলিচে বিচাৰিব তেনেকৈ তেওঁলোকে যাব লাগিব কিন্তু so far as the provision is concerned provision 2D section is concerned no male person under the age of 15 years or above the age of 65 years or a woman or a mentally or physically disabled person shall be required to attend at any place other than the place in which such male or female person male person or woman resides কিন্তু যদি কি হয় আপোনাৰ তেনেকা মেল পারসন যদি হয় মেল পারসন হলে কিমান হ'ব লাগিব বিলো 15 ইয়ার্স হ'ব লাগিব মেল পারসন যদি হয় বিলো 15 হ'ব লাগিব নতুবা above 65 হ'ব লাগিব above 65 ইয়ার্স 65 ইয়ার্সৰ ওপৰ যদি হয় বা 15 ইয়ার্সৰ যদি তল হয় মেল পারসন তেতিয়ালে তেওঁলোকক পুলিচে তেওঁলোকৰ পুলিচ ষ্টেচনত মাতিব নোৱাৰে নতুবা ফিজিক্যালি বা মেন্টালি চ্যালেঞ্জ পারসন যদি হয় তেতিয়াও তেওঁলোকক পুলিচ ষ্টেচনলৈ মাতিব নোৱাৰে তেওঁলোকৰ ঘৰতে আহি ইন্টাৰগ্ৰেশন কৰিব লাগিব আৰু ওমেন অফ এনি এজ যিকোনো বয়সৰ যদি মাইকী মানুহ হয় তেতিয়ালে তেওঁলোকক পুলিচ ষ্টেচনলৈ মাতা পৰিবতে পুলিচে নিজে আহি তেওঁলোকৰ ঘৰত এক্সামিনেশ্যন ল'ব তেতিয়া সেই কিজন মানুহ কোন কিজন হয় ইয়াত কৈছে এ মেল অপশন এ মেল হু ইজ আন্ডাৰ 18 years of age নাও 18 years of age হলে নহব বিলো 18 years হলে ন বিলো 15 হ'ব লাগিব এটোটো above 15 দেখাই আছে বিলো 18 বাট above 15 এটো 18 টুৰ হলে নহব 15 হ'ব লাগিব এ মেল আন্ডাৰ 16 years of age 16 হলেও নহব এটো ডাইৰেক্ট এটো স্পেসিফিক্যালি লিখা আছে যে 15 এজ অফ 15 years লিখা আছে গতিকে অপশন এও কারেক্ট নহয় বিও কারেক্ট নহয় আৰু অপশন ডি নহয় কারণ অল অফ দ্য অ্যাবভ দিয়া আছে মিছা কথা তে কারেক্ট অপশনটো কোনটো হ'ব সি ওমেন কোয়েশ্চন নম্বৰ 18 সি হ'ব অপশন ওমেন Question number 19 হলে গুছি গল who can withdraw a case from prosecution under section 321 of the CRPC the CRPC section 321 deals with withdrawal of cases যে কেছৰ withdrawal কথা কৈ আছে তে section 321 মতে যদি এটা কেছ withdraw কৰিব লগা হয় তো কোনে কৰিব পাৰিব কেছটো withdraw কোনে কৰিব বুজি পাইছেনে কেছটো কোনে withdraw কৰিব Option A, the public prosecutor or assistant public prosecutor in charge of the case with the consent of the state government. State government consent of kotha koise. State government consent loi public prosecutor ba assistant public prosecutor e case to withdraw koribo paribo. Option B, the public prosecutor or assistant public prosecutor in charge of a case without the consent of the state government. State government consent nuhua koi assistant public prosecutor ba public prosecutor e case to withdraw koribo paribo as provided under section 321. Option C, the public prosecutor or assistant public prosecutor in charge of a case with the consent of the court. কিন্তু option C কলে যে public prosecutor assistant public prosecutor case to withdraw কৰিব who is in charge of the case. যিজন মানুহৰ চাৰ্জত কেছটো আছে বেলেগ এজন পাব্লিক প্ৰসিকিউটৰ নোৱাৰে কিন্তু দেই মনত ৰাখিব কেৱল পাব্লিক প্ৰসিকিউটৰ হলে নহব এই কথাটো চাব আপোনালোকে যে ফৰ উইথড্ৰল অফ আ কেছ প্ৰভাইডেড আন্ডাৰ সেকশন 321 mere prosecutor or mere being a public prosecutor or assistant public prosecutor is not sufficient. Rather, he must be an in charge of the case. He was an in charge of lagibo. Case to in charge of lagibo. যিজন public prosecutor in charge of case to দিয়া আছে তেহে উদ্যোগ কৰিব পাৰিব
লাগে তেওঁ পাব্লিক প্ৰসিকিউটৰে হওক বা এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰে হওক লগত কি লাগিব কোৰ্টৰ পাৰ্মিশ্যন লাগিব নট ষ্টেট গভৰ্ণমেণ্ট নট অফ দ্য ষ্টেট গভৰ্ণমেণ্ট নট অফ দ্য ষ্টেট গভৰ্ণমেণ্ট ৰাদাৰ ইট ইজ অফ দ্য কোৰ্টৰ পাৰ্মিশ্যন লাগিব অপশ্যন ডি দ্য পাব্লিক প্ৰসিকিউটৰ অৰ এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ ইন চাৰ্জ অফ এ কেছ উইদাউট দ্য কনচেণ্ট অফ দ্য কেছ এটা অপশ্যন এ বি চি ডি অপশ্যন এ আৰু বিত কৈছে অপশ্যন এত কৈছে যে পাব্লিক প্ৰসিকিউটৰ এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ যি কেছটো ইনচাৰ্জ হয় তেওঁলোকে কেছটো উইথড্ৰ কৰিব কিন্তু গভৰ্ণমেণ্টৰ কনচেণ্ট লাগিব বিত কৈছে তেওঁলোকে কৰিব কিন্তু গভৰ্ণমেণ্টৰ কনচেণ্ট নালাগে চিত কৈছে পাব্লিক প্ৰসিকিউটৰ এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰে কেছটো উইথড্ৰ কৰিব যাৰ চাৰ্জত কেছটো আছে কিন্তু কোৰ্টৰ কনচেণ্ট লাগিব আৰু ডিত কৈছে কোৰ্টৰ কনচেণ্ট নোহোৱাকৈ তেওঁলোকে কৰিব পাৰিব তো কাৰেক্ট অপশ্যনটো আমাৰ ছেকশ্যন 321 কৈছে যে কোৰ্টৰ কনচেণ্ট লাগিব তেওঁলোকে কৰিব কিন্তু কোৰ্টৰ কনচেণ্ট লাগিব তেতিয়া লিখিছে চাব তেতিয়া কাৰেক্ট অপশ্যনটো চি হ'ব তেতিয়াহ'লে কাৰেক্ট অপশ্যন ইজ চি কুৱেশ্যন নম্বৰ 19 কাৰেক্ট অপশ্যন চি কৈছে চাব দ্য পাব্লিক প্ৰসিকিউটৰ অৰ এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ ইন চাৰ্জ অফ এ কেছ মেড উইথ দ্য কনচেণ্ট অফ দ্য কোৰ্ট কোৰ্টৰ কনচেণ্ট লাগিব পাব্লিক প্ৰসিকিউটৰ এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ হু ইজ ইন চাৰ্জ অফ দ্য কেছ মে উইথড্ৰ দ্য কেছ অনলি উইথ দ্য কনচেণ্ট অফ দ্য কনচাৰ্ণ কোৰ্ট যিখন কোৰ্টত কেছটো পেণ্ডিং হৈ আছে সেই কোৰ্টখনৰ কনচেণ্ট লৈ পাব্লিক প্ৰসিকিউটৰ বা এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ যাৰ চাৰ্জত কেছটো আছে তেওঁলোকে উদ্যোগ কৰিব পাৰিব এট এনি টাইম বিফৰ দ্য জাজমেণ্ট ইজ প্ৰনাউন্স কিন্তু জাজমেণ্টটো প্ৰনাউন্স কৰাৰ আগতে পাৰিব পাছত নহয় কিন্তু উইথড্ৰ ফ্ৰম দ্য প্ৰসিকিউশ্যন অফ এনি পাৰ্চন আইদাৰ জেনেৰেলি অৰ ইন ৰেচপেক্ট অফ এনি ওৱান অৰ মোৰ অফ দ্য অফেন্সেছ ফৰ হুইচ হি ইজ ট্ৰাইড হয়তো গোটেইকেইটা কেছৰ পৰা উদ্যোগ কৰিব পাৰে বা তাৰ যিকোনো এটা অফেন্সৰ পৰা উদ্যোগ কৰি দিব পাৰে মানে ছেকশ্যন কেইবাটাও থাকিব পাৰে তাৰ যিকোনো এটা ছেকশ্যনৰ পৰা উদ্যোগ কৰিব পাৰে বা গোটেইকেইটা ছেকশ্যনৰ পৰা উদ্যোগ কৰি দিব পাৰে সেইটো পাব্লিক প্ৰসিকিউটৰ বা এছিষ্টেণ্ট পাব্লিক প্ৰসিকিউটৰ পুৰা পাৱাৰ আছে কিন্তু ইয়াৰ কাৰণে কোৰ্টৰ কনচেণ্ট লাগিব প্লাছ হি মাষ্ট বি দ্য ইনচাৰ্জ অফ দ্য কনচাৰ্ণ কেছ হুইচ ইজ টু বি ড্ৰন দ্য কাৰেক্ট অপশ্যন ইজ চি কুৱেশ্যন নম্বৰ 19 কাৰেক্ট অপশ্যন চি কুৱেশ্যন নম্বৰ 20 আহিলোঁ আমি কুৱেশ্যন নম্বৰ 20 আমনি লাগিছে হয় নহয় আপোনালোকৰ আমনি লাগিলে নহ'ব এইবিলাক বস্তু ভালকৈ চাব লাগিব আপোনালোকে হয়তো কাৰেক্ট হ'ব পাৰে আপোনালোকৰ নাই হোৱা যদি আপোনালোকে ভালকৈ চাই লওক বা কাৰেক্ট হৈছে যদি আপোনালোকে হয়তো কি চেঞ্চত দিলে নাজানো কনচেপ্টটো ক্লিয়াৰ কৰি লওক আপোনালোকে কুৱেশ্যন নম্বৰ 20 কুৱেশ্যন নম্বৰ 20 ক'লে এজ পাৰ ছেকশ্যন 313 of the CRPC provides for examination of the accused in every inquiry or trial for the purpose of enabling the accused personally to explain any circumstances appearing in the evidence against him. Which of the following is or are provided in section 313 of the CRPC? তো ইয়াতে কি ক'লে জানানে ইয়াতে কি ক'লে বুজি পাইছেনে তো ইয়াতে ক'লে যে ছেকশ্যন 313 যিটো আমাৰ CRPC প্ৰভিজন দিয়া আছে ছেকশ্যন 313 যিটো আমাৰ প্ৰভিজন দিয়া আছে তো ইয়াতে কৈছে যে দ্য প্ৰভিজন ডিলছ উইথ পাৱাৰ টু এক্সামিন দ্য একিউজডক এক্সামিন কৰা এটা পাৱাৰ দিয়া আছে তো ইয়াত কৈছে যে ছেকশ্যন 313 অফ দ্য CRPC প্ৰভাইডছ ফৰ এক্সামিনেশ্যন অফ দ্য যে একিউজডক এক্সামিন কৰিব পাৰিব in every inquiry or trial. The court or trial hoy kan trial proceeding is a judicial proceeding, inquiry proceeding is a judicial proceeding, but administrative proceeding is an investigation proceeding is an administrative proceeding because the same is conducted by police officer. যেহেতু ইনভেষ্টিগেশ্যন to police officer conduct কৰে গতিকে that same is not judicial proceeding. বুজি পাইছেনে a proceeding in order to be judicial must be conducted by court on oath হ'ব লাগিব অথ লৈ কিনে যেটো প্ৰসিডিং জুডিশিয়াল অথৰিটি কৰিব এটো কয় জুডিশিয়াল প্ৰসিডিং আৰু পুলিচে কৰাটো এডমিনিষ্ট্ৰেটিভ প্ৰসিডিং বা এক্সিকিউটিভ প্ৰসিডিং বুলি কোৱা হয় তো এই কাৰণে ইনকুৱাৰী বা ট্ৰায়াল যেতিয়া কোৰ্টত চলিব তেতিয়া একিউজনক এক্সামিন কৰাৰ বাবে for the purpose of enabling the accused personally to explain any circumstances appearing in the evidence against him যেনেকৈ ধৰক যে একিউজনৰ এগেইনষ্টত মানে প্ৰসিকিউশ্যন সাইডটোৱে একিউজৰ এগেইনষ্টত হোৱাট এভাৰ এভিডেন্সেছ have been adduced যিবিলাক এভিডেন্সেছ একিউজৰ এগেইনষ্টত এডিউচ কৰিছে বাই দ্য প্ৰসিকিউশ্যন সেই এভিডেন্সেছবিলাকৰ পৰা কোৰ্টে দেখা পাইছে যে সেই এভিডেন্সেছবিলাকৰ পৰা মানে যিবিলাক এভিডেন্সেছ প্ৰসিকিউশ্যনে একিউজৰ এগেইনষ্টত কোৰ্টত প্ৰডিউচ কৰিছে সেই এভিডেন্সেছবিলাকৰ পৰা দেখা পোৱা গৈছে যে
কিছুমান সাৰ্কামস্টেন্সেছ সম্পূৰ্ণ একিউজৰ এগেইনষ্টত গুচি গৈছে এতিয়া সেই একিউজৰ এগেইনষ্টত যোৱা কথাখিনি কি কাৰণে এই বস্তুটো একিউজৰ এগেইনষ্টত গৈছে সেই কথাখিনি এক্সপ্লেইন কৰাৰ বাবে একিউজক কিছুমান কুৱেশ্যন সুধিব পাৰে একিউজক সুধিব পাৰে বোলে তোমাৰ এগেইনষ্টত এনেকৈ যে প্ৰসিকিউশ্যনে ক'লে কি কাৰণে ক'লে ইয়াৰ মানে কি ইয়াৰ ক্ষেত্ৰত আপোনাৰ ক'ব লগা কি আছে হোৱাট ইজ ইউৰ ষ্টেণ্ড আপুনি কি ক'ব ইয়াৰ এগেইনষ্টত আপোনাৰ বিষয়েচোন এইটো পাৰ্টি এনেকৈ ক'লে আৰু আপোনাৰ বিৰুদ্ধেচোন এই কথাবিলাক এনেকুৱা হৈছে আপোনাৰ এগেইনষ্টত যিখিনি কথা এডিউচ কৰিছে যে হোৱাট এভাৰ এভিডেন্সেছ হেভ বিন এডিউচড এগেইনষ্ট ইউ এই এভিডেন্সেছবিলাকত এনেকুৱা কিছুমান চাৰ্কামষ্টেন্সেছ এপিয়াৰ হৈছে যিটো আপোনাৰ এগেইনষ্টত গৈ আছে এতিয়া আপুনি সেইখিনি ক্ষেত্ৰত কি ক'ব আৰু আপুনি যদি ক'ব নোৱাৰে তেতিয়াহ'লে ইউ উইল ফেইল বুজি পাইছেনে এইটো অনাচাৰ প্ৰুফ প্ৰথমতে প্ৰসিকিউশ্যনৰ গাত আছিল প্ৰসিকিউশ্যনৰ পৰা বস্তুটো কালে শিফ্ট হৈ গুচি গ'ল হা ডিফেন্সলৈ শিফ্ট হৈ গুচি গ'ল তো ছেকশ্যন 313ত আহি গ'ল তেতিয়া কথাটো তেতিয়াহ'লে হুইচ অফ দ্য ফলোয়িং ইজ অৰ আৰ প্ৰভাইডেড ফৰ ইন ছেকশ্যন 313 অফ দ্য CRPC তেতিয়াহ'লে এই ক্ষেত্ৰত ছেকশ্যন 334 ছেকশ্যন 313ত তো এই ক্ষেত্ৰত তলত দিয়া কোনবিলাক বস্তু ইয়াত প্ৰভাইড কৰা হৈছে কৈছে যে দ্য কোৰ্ট মে এট এনি ষ্টেজ উইদাউট প্ৰিভিয়াছলি ৱাৰ্নিং দ্য একিউজড পুট ছাচ কুৱেশ্যন টু হিম এজ দ্য কোৰ্ট কনচিডাৰ্ছ নেচেচাৰী তো এই ক্ষেত্ৰত কোৰ্টে যিকোনো এটা ষ্টেজত কি কৰিব পাৰে যিকোনো এটা ষ্টেজত কোৰ্টে যিকোনো এটা ষ্টেজত একিউজনক আগতীয়াকৈ কোনো ধৰণৰ ৱাৰ্ণিং নকৰাকৈ একিউজনক আগতীয়াকৈ কোনো ৱাৰ্ণ নকৰে যে নেক্সট ডেটত আপোনাক এনেকুৱা কুৱেশ্যন সুধিম বুলি কোৰ্টে আগতীয়াকৈ অন দ্য লাষ্ট অকেজন তাক কোনো ধৰণৰ ৱাৰ্ণিং দিয়া হোৱা নাছিল যে তোমাক নেক্সট ডেটত এনেকুৱা ওপৰত কুৱেশ্যন সোধা হ'ব এনেকৈ তাক কোৱা নাছিল তেনেকুৱা কোনো ধৰণৰ প্ৰিভিয়াছ ৱাৰ্ণিং নকৰাকৈ যিকোনো এটা ষ্টেজত কোৰ্টে যিকোনো কুৱেশ্যন তাক সুধি দিব পাৰে এজ প্ৰভাইডেড আণ্ডাৰ ছেকশ্যন 313 কি কুৱেশ্যন সুধিব পাৰে এজ দ্য কোৰ্ট কনচিডাৰ্ছ নেচেচাৰী যিটো কোৰ্টৰ ভাল বুলি ভাবে কোৰ্টে ভাল বুলি ভাবা যিকোনো কুৱেশ্যন একিউজক আগতীয়া কোনো ধৰণৰ ৱাৰ্ণিং নকৰাকৈ যিকোনো এটা ষ্টেজত সুধি দিব পাৰে কেতিয়া সুধিব যেতিয়া কোৰ্টে দেখা পাব যে প্ৰসিকিউশ্যনে তেওঁৰ এগেইনষ্টত প্ৰডিউচ কৰা এভিডেন্সবিলাকৰ পৰা এনেকুৱা কিছুমান চিটুৱেশ্যন এৰাইজ হৈছে সেই চিটুৱেশ্যনবিলাকৰ ক্ষেত্ৰত একিউজক কিবা কিবি সুধি দিব পাৰে এইটো নহয় যে এভিডেন্সবিলাক অকল তেওঁ এগেইনষ্টত গৈছে কাৰণে সুধিব সেইটো নহয় যিকোনো ক্ষেত্ৰত সুধি দিব পাৰে সেইটো কোৰ্টৰ নিজৰ মানে ডিছক্ৰিশ্যনেৰী পাৱাৰ কিন্তু তাৰ কাৰণে কোৰ্টে কেতিয়াও তাক আগতীয়াকৈ ৱাৰ্ণিং নকৰে যে তোমাক মই এনেকুৱা এটা কুৱেশ্যন সুধিম হা ফটকৈ সুধি দিব পাৰে যিটো কুৱেশ্যন কোৰ্টে ভাল বুলি ভাবে তেনেকুৱা এটা কুৱেশ্যন সুধি দিব পাৰে দেই মনত ৰাখিব অপশ্যন চি চৰি মই ক'ত কৈ আছিলোঁ অ'কে সুধি দিব পাৰে অপশ্যন বি অ'থ চেল বি এডমিনিষ্টাৰ্ড টু দ্য একিউজড বিফৰ হি ইজ এক্সামিন আৰু ইয়াত কৈছে যে অ'থ ল'ব লাগিব তাৰ পৰা তাক বোলে অ'থ ল'ব এইটো অ'থ নলয় জেনেৰেলি দেই এইটো ক্ষেত্ৰত অ'থ নলয় ছেকশ্যন 313 মতে এইটো অ'থ নলয় অ'থ ল'লেতো উইটনেছ বক্সত আহিব লাগিব এইখিনি কথা মোৰ ষ্টুডেণ্টক মই খুব ধুনীয়াকৈ এক্সপ্লেইন কৰি বুজাইছিলোঁ অ'থ যদি ল'ব লগা হয় তো উইটনেছ বক্সত আহিব লাগিব এতিয়া এইখিনি কথা উইটনেছ বক্সত নাহাকে ডাইৰেক্ট মানে এই একিউজবিলাক যিটো জেগাত থাকে তাত থকা অৱস্থাতে তাক সুধিব যে এইটো মানে কি সেইটো মানে কি একিউজবিলাক ক'ত বহে সদায় একিউজবিলাক একদম লাষ্ট বেঞ্চত বহে কোৰ্টখনৰ লাষ্ট বেঞ্চত বহে মই দেখাই দিছোঁ চাপ'জ এখন কোৰ্ট হয় নহয় জানো এইটো কোৰ্ট ৰুম হয় ইয়াত জাজ ইয়াত মেজিষ্ট্ৰেট বহিব একিউজবিলাক ইয়াত লাষ্ট বেঞ্চত ইয়াত বহিব হা ইয়াত বহি থাকিব তেতিয়া মেজিষ্ট্ৰেটে ইয়াৰ পৰাই সুধিব ইয়াত উইটনেছ বক্সলৈ যেতিয়া এজন একিউজ উইটনেছ বক্সলৈ আহিব তেতিয়াহে তাক অ'থ ল'ব তেতিয়া তাক শপত খুৱাইখিনি যি সুধিব লাগে শপত খুৱাইখিনি সুধিব কিন্তু এইডোখৰত থাকোঁতেই যদি একিউজক কিবা সোধে তেতিয়াহ'লে অ'থ ল'ব নালাগে আৰু কোনো ধৰণৰ ৱাৰ্ণিং নকৰাকৈ যিকোনো কুৱেশ্যন যি ধৰণে যেতিয়াই মনতে সুধিব বিচাৰিলে ইয়াত থাকোঁতে সুধিব একিউজনক ডাইৰেক্ট সুধিব যে আমুকটো কি তেনেকৈ সুধিবলৈ হ'লে কোনো অৰ্থ ল'ব নালাগে ভাল লাগিছেনে কুৱেশ্যন এইবিলাক ইণ্টাৰপ্ৰিটেশ্যনবিলাক কেনেকুৱা পাইছে ইণ্টাৰপ্ৰিটেশ্যন কেনেকুৱা লাগিছে এইটো লিখিছে সাবসেকশন 2 লিখিছে no oath shall be administered to the accused when he is examined under subsection 1 subsection 1 মতে যেতিয়া তাক এক্সামিন
কৰা হ'ব তেতিয়া কোনো ধৰণৰ অত তাক ল'বলৈ নিদিয়ে মই ক'লো না এই গোটেই চিটুৱেশ্যন মই দেখাই দিলোঁ এই ইয়াত থাকোঁতেই একিউজবিলাক সদায় ইয়াত বহিব যিকোনো এভিডেন্স যেতিয়া উইটনেছ বক্সত ল'ব তেতিয়া একিউজবিলাকৰ প্ৰেজেন্সত ল'ব লাগিব একিউজৰ এবচেন্সত কোনো এভিডেন্স লোৱা নহয় সেইকাৰণে আমি কওঁ যে আৱাৰ জুডিচিয়েল চিষ্টেম ইজ এডভাইচাৰী আমাৰ জুডিচিয়েল চিষ্টেমটো এডভাইচাৰী বুলি যে আমি কওঁ সেইকাৰণে কওঁ যে এনি এভিডেন্স which is to be adduced before the court must be adduced only in presence of the opposite party only in presence of the accused accused presence হ'ব লাগিব সেইকাৰণে accused কিজন ইয়াতে বহি থাকিব আৰু accused কিজনক ইয়াত বহি থকা অৱস্থাত ইয়াৰ পৰা যেতিয়া মেজিষ্ট্ৰেটে সুধিব তেতিয়ালে কোনো ধৰণৰ অত তেওঁলোকক ল'ব নিদিয়ে তাৰপিছত option C the accused shall render himself liable to punishment by refusing to answer such questions or by giving false answers তেনেকুৱা অৱস্থাত যদি accused জনে কিবা মিছা কথা কয় তেনেকুৱা অৱস্থাত যদি accused জনে কোনো ধৰণৰ আনসাৰ যদি নিদিয়ে যদি আনসাৰ দিবলৈ যদি ৰিফিউজ কৰে বা আনসাৰ দিছে যদি কিবা ফলছ আনসাৰ যদি দিছে তেতিয়ালে কোৰ্টে তাক পানিশমেন্ট দিব পাৰে সেই কথাটো দ্য সেম প্ৰভিজন ইজ নট প্ৰভাইডেড হিয়াৰ ইন সেই কথাটো ইয়াত এইটো প্ৰভিজনত দিয়া নাই তাৰমানে একিউজন ইয়াত থকা অৱস্থাত মেজিষ্ট্ৰেটে যদি ইয়াৰ পৰা কিবা কুৱেশ্যন সোধে আৰু সেই কুৱেশ্যনটো যদি আনসাৰ নিদিয়ে বা দিছে যদি তেনেকুৱা ফলছ আনসাৰ যদি দিছে তেতিয়ালে ফৰ পাৰজুৰি তাক কোনো ধৰণৰ পানিশমেন্ট দিয়াৰ বা কোৰ্টক মিছলিড কৰাৰ কাৰণে বা কোৰ্টক ফলছ এভিডেন্স দিয়াৰ বাবে ইণ্ডিয়ান পিনেল কোডৰ কোনো সেকশনত হি লাইবল নহয় সেই কথাটো ইয়াত প্ৰভাইড কৰা নাই মনত ৰাখিব সেইটো সাবসেকশন ঠিক কৈছে the accused shall not render himself liable to punishment by refusing to answer the questions or by giving false answers to them যদি এনেকুৱা ক্ষেত্ৰত কোৰ্টে কুৱেশ্যন উঠোতে যদি কুৱেশ্যনটো দিবলৈ ৰিফিউজ কৰে বা আনসাৰ দিছে যদি ফলছ আনসাৰ দিছে ইয়াৰ বাবে হি কোনো ধৰণৰ পানিশমেন্ট নাপায় কিন্তু ইয়াত পাব বুলি কৈছে কিন্তু নাপায় তো অপচন ডিত কৈছে অল দ্য এবভ হ'বই নোৱাৰে তে ইয়াৰ কোনটো কাৰেক্ট হ'ব অপচন এ ইজ কাৰেক্ট কাৰণ অপচন এ টো ক'ত দিয়া আছে আমাৰ সেকশন 313 সাবসেকশন 1 ক্লোজ এ দিয়া আছে এটো কি দিছে মে এট এনি স্টেজ উইদাউট প্ৰিভিয়াছলি ৱাৰ্নিং দ্য একিউজ পুট সাচ কুৱেশ্যন টু হিম এট দ্য কোৰ্ট কনসিডাৰ্স নেসেসাৰী হেতু বস্তু ইয়াত দিয়া আছে A option A is correct question number 20 option A is correct and the same is provided under section 313 subsection 1 clause A others are false so question number 20 correct option A question number 21 ole gusi golo question number 21 question number section 304 of the CRPC deals with to CRPC section 304 কি দিয়া আছে section 304 আপোনালোকে এটা কথাটো হয়তো জানে যে আগে বেছি আপোনালোকে কাবাবা শুনিছে হয়তো যে ডিস্ট্ৰিক্ট লিগেল সাৰ্ভিস অথৰিটি বা ষ্টেট লিগেল সাৰ্ভিস অথৰিটি তো একিউজ বিলাক যেতিয়া বহুত পোৰ হয় দুখিয়া হয় তেওঁলোকে ইফ দে ক্যানট লিটিগেট देयर কেছ ডিউ টু देयर পভাৰ্টি তেওঁলোকৰ দৈত্যতাৰ বাবে তেওঁলোকে দুখিয়া হোৱাৰ বাবে তেওঁলোকৰ নিজৰ কেছটো ডিফেন্স ল'ব পৰাকৈ যদি তেনেকুৱা কোনো মিন্স নাথাকে সাফিচিয়েন্ট মিন্স নাথাকে দেন দে আৰ হেল্প বাই দ্য ষ্টেট গভৰ্ণমেণ্ট হেতু লিগেল এড বুলি কোৱা হয় লিগেল এড প্ৰভাইডেড আণ্ডাৰ আৰ্টিকল 39A of the Indian Constitution article 39A দিয়া আছে হেতু কোৱা লিগেল এড এটো ইণ্ডিয়ান CRPC section 304 দিয়া আছে আমাৰ লিগেল এড টু দ্য একিউজড এট ষ্টেট এক্সপেন্স যে ষ্টেট গভৰ্ণমেণ্টৰ নিজৰ খৰচা এইবিলাকতো আপোনালোকে মুভিবিলাকত দেখিছে বা যিসকলে কোৰ্টত প্ৰেক্টিছ কৰিছে তেওঁলোকেতো জানেই আমাৰ ইয়াৰ ভিউৱাৰ্ছসকলৰ ভিতৰত যিসকলে কোৰ্টত গৈ আছে প্ৰেক্টিছ কৰিছে তেওঁলোকে এইবিলাক বস্তু পাইছে বা নিজে এইবিলাক ইউজ কৰিছে হয়তো কোনোবা নিজেই তেনেকুৱা এমিকাছ কিউৰি এইবিলাকক এমিকাছ কিউৰি বুলি কোৱা হয় এমিকাছ কিউৰি হিচাপে হয়তো কাম কৰিছে নহয় জানো এমিকাছ কিউৰি বুলি কোৱা হয় ষ্টেট গভৰ্ণমেণ্টৰ এক্সপেন্সেছ অৰ্থাৎ লিগেল সাৰ্ভিস অথৰিটি ফালৰ পৰা তেওঁ এজন এডভোকেট হিচাপে এপইণ্টমেণ্ট দিব কোৰ্টেও দিব পাৰে কিন্তু লিগেল সাৰ্ভিস অথৰিটি ভাই তেওঁ এক্সপেন্সেছবিলাক পাব খৰচাবিলাক পাব সেইটো সবতে হয় এপিলত হ'ব বেলত নহয় এপিল কৰোঁতে হ'ব ট্ৰায়েল প্ৰচিডিঙত হ'ব এনেকুৱা ধৰণৰ হয় এইটো সেকশন কিমানত কোৱা আছে সেকশন 304 দিয়া আছে আমাৰ CRPC section 304 of the CRPC deals with withdrawal from prosecution withdrawal from prosecution to section 321 দিয়া আছে
protection to accused against double prosecution for the same offenses etu section 300 subsection 1 dia ase order to release on probation of good conduct hetu amar section 325 and the like section 360 and 305 325 and 325 procedure when magistrate cannot pass sentence no, section 360 ase okay section 360 ase etu 360 ase etu release to order to release on probation of good conduct after or after admonition etu কোৱা হয় কিছুমানক পানিশমেন্ট নিদি প্রবেশনত পঠিয়া দিয়া হয় বুজি পাইছে কথাটো হেতু আমাৰ দিয়া আছে মানে সেকশন 360 দিয়া আছে গতিকে সেকশন 304 ত কি দিয়া আছে আমাৰ সেকশন 304 দিয়া আছে legal aid to the accused at state expense provided under section 304 কেতিয়া দিব মই অকমান জাস্ট এলোবেট কৰি দিছো হা আমনি নাপাব আপোনালোকে কথাবিলাক খুব ক্লিয়াৰ হৈ গৈছে মেইনছৰ কাৰণে আপোনালোকে অকমান এটা হি পাব এটা স্পীড পাব যেসকলে কোনো ধৰণৰ গাইডেন্স নহকে সেলফ প্ৰিপাৰেচন কৰি আছে তেখেতসকলো এটা ই পাব মানে এটা পঢ়িবলৈ এটা হি পাব আজিৰ পৰা পঢ়িবলৈ তেওঁলোকে সিআৰপি সিআৰপি পঢ়িবলৈ এটা স্কোপ পাব তেওঁলোকে this is section 304 legal aid to accused at state expense in certain cases কিন্তু কেতিয়া দিয়া হ'ব where in a trial before the court of session যেটা session court of trial to চলি থাকিব the accused is not represented by a pleader session court যেটা trial চলি আছে কোর্টে যেটা দেখা পাইছে the accused is not properly represented by any pleader and where it appears to the court that the accused has not sufficient means to engage a pleader আৰু কোর্টে যদি দেখা পাইছে যে accused জনক কোনো প্লিডাৰে ৰিপ্ৰেজেন্ট কৰা নাই it means he had no sufficient means to engage any appropriate lawyer on his behalf the court shall assign a pleader for his defense at the expense of the state তেতিয়ালে কোৰ্টৰ ফালৰ পৰা এজন এডভোকেট তেখেতক এপইন্ট কৰি দিব এসাইন কৰি দিব আৰু সেই খৰচাটো একিউজনে নিজে দিব নালাগে হেতু ষ্টেটৰ এক্সপেন্সেছত আহিব এটু ষ্টেট লিগেল সাৰ্ভিস অথৰিটিয়ে এখিনি মেইনটেইন কৰিব এটু ষ্টেট গভৰ্ণমেণ্টৰ এটা ফান্ড আছে সেই ফান্ডৰ পৰা এখিনি টকা খৰচ কৰিব ঠিক আছে তেতিয়ালে এটো কাৰেক্ট অপচন কোনটো হ'ব আমাৰ অপচন ডি question number 22 as per section 179 as per section 179 of the CRPC when an act is an offense by reason of anything which has been done or of a consequence which has ensued which court may inquire into or try the offense ইতিয়া এটা কথা হৈছে section 179 ত এটা বস্তু দিয়া হৈছে যে when act is an offense by reason of anything which has been done and of a consequence which has ensued which court may inquire into or try the offense তাৰমানে এনেকুৱা কৈছে যে ঘটনাটো ঘটিলে ইয়াত মানে কামটো কৰিলে ইয়াত কিন্তু মানুহজন মৰিলেগে তাত মানে কনসিকুৱেন্সেস টো হৈছে তাত এনেকুৱা হৈ যায় কেতিয়াবা দেই এনেকুৱা হৈ যায় বস্তুবিলাক মই দেখাই দিছো আপোনালোকক আমনি পাইছে নেকি কোনোবা আমনি পাইছে যদি প্লিজ কৈ দিয়কচোন যদি আমনি পাইছে আমনি পোৱাজনে কক কোনে আমনি পাইছে আমনি পোৱাজনে কক আৰু ভাল পোৱাজনে কক কোনে ভাল পাইছে ক্লাছবিলাক কেনেকৈ যদি বেছি ডিটেইলছত যোৱা কাৰণে বেয়া পাইছে যদি মই ডিটেইলছটো কমাই দিম দুখন কোৰ্ট সাপোজ এখন কোৰ্ট কেতিয়াবা এনেকুৱা হয় এ নামৰ এজন মানুহে বি নামৰ মানুহ এজনক এটেক কৰিলে বুজি পাইছেনে ডিঙিত দুই ঘাপ দিলে ধক ঘাপটো ইয়াতে মাৰিলে কিন্তু মানুহজন গৈ মৰিলে ইয়াত ধক সে এটা কথা কৈছে মানে ইয়াত কি কৈছে as per section 179 of the CRPC section 179 ত কৈছে কি when an act is an offense যদি কোনো এটা কাম যদি অফেন্স হয় কিন্তু অফেন্সটো কি কাৰণে অফেন্স হয় by reason of anything which has been done মানে কামটো কৰাটো এটা অফেন্স হয় or of an consequence which has ensued বা যদি কিবা এটা কনসিকুৱেন্স যদি এনচিউ হৈছে অৰ্থাৎ কিবা এটা ৰিজাল্ট যদি এৰাইজ হৈছে সেই ৰিজাল্ট এৰাইজ হোৱাটো এটা অফেন্স হয় দুইটা অফেন্স হয় কামটো কৰাটো এটা অফেন্স ৰিজাল্ট এৰাইজ হোৱাটো এটা অফেন্স হয় কথাটো বুজি পোৱা নাই মই আৰু ধুনিয়াকৈ বুজাই দিছো হা ধৰি লওক এ নামৰ এজন মানুহে বি নামৰ এগৰাকী ওমেনক হা বুজি পাইছেনে
এ নামৰ এজন মানুহে বি নামৰ এগৰাকী ওমেনৰ ওপৰত কি কৰিলে আপোনাৰ ৰেপ কৰিলে এইটো কৰিলে বেছি ভালকে বুজি পাব ৰেপ কৰিলে ৰেপটো কৰিছে আপোনাৰ ক'ত কৰিলে ৰেপটো কৰিছে গুৱাহাটীত কৰিছে তো ৰেপটো কৰিছে গুৱাহাটীত আৰু ওমেন গৰাকী প্ৰেগনেন্ট হৈছে প্ৰেগনেন্ট হৈ কিনে আপোনাৰ এটা ইলিজিটিমেট চাইল্ড ডেলিভাৰ কৰিছে এট বৰপেটা সেইটো কৰিছে ঘটনাটো ঘটিছে ৰেপ কৰাটো এটা অফেন্স হয় ইলিজিটিমেট চাইল্ড ডেলিভাৰ কৰাটো এটা যদি অফেন্স হয় তেতিয়ালে ঘটনাটো ঘটিছে ইয়াত ৰিজাল্টটো হৈছে তাত তেতিয়াহলে সেই ইনসিডেন্টটো এ নামৰ মানুহজনৰ এগেইনষ্টত গুৱাহাটী কোৰ্টখনে একশনটো ল'ব নে বৰপেটা কোৰ্টে ল'ব সেই কথাটো সেকশন 179ত কৈ আছে কোনখন কোৰ্টত হ'ব সেইটো কথা কৈ আছে যে as per section 179 of the CRPC when an act is an offense by reason of anything which has been done and of a consequence which has ensued consequence মানে কোনটো প্ৰেগনেন্ট হোৱাটো sexual intercourse কৰিছে against B's consent B consented against A has committed sexual intercourse and consequently B became pregnant বুজি পাইছেনে ইনসিডেন্টটো হ'ল ইয়াত ঘটনাটো ঘটিলে ইয়াত যেটো ঘটনা ঘটিছে হিউ এটা অফেন্স হয় আৰু যেটো ৰিজাল্ট এৰাইজ হৈছে হেতু এটা অফেন্স হয় কিন্তু ঘটনাটো ঘটিলে ইয়াত ৰিজাল্ট হৈছে ইয়াত এটা দুখন কোৰ্টৰ ভিতৰত কোনখন কোৰ্টে কেছটো কৰিব অপচন এ the court within whose local jurisdiction such things has been done এতিয়া ইয়াত কৈছে যে হেখন কোৰ্টে কৰিব যিখন কোৰ্টৰ ভিতৰত ঘটনাটো ঘটিছে যিখন কোৰ্টৰ ভিতৰত ঘটনাটো ঘটিছে হেখন কোৰ্টে এ নামৰ মানুহজনৰ এগেইনষ্টত একশনটো ল'ব অপচন এ বি the court within whose local jurisdiction such consequence has ensured আৰু বিট কৈছে তেনেকুৱাখন কোৰ্টে কেছটো ল'ব যিখন কোৰ্টৰ ভিতৰত কনসিকুৱেন্সেছটো এৰাইজ হৈছে মানে কামটো হ'ল ইয়াত ৰিজাল্টটো হৈছে ইয়াত অপচন এত কৈছে যিখন কোৰ্টৰ ভিতৰত ঘটনাটো ঘটিছে হেখন কোৰ্টে একশনটো ল'ব বিট কৈছে যিখন কোৰ্টৰ ভিতৰত তা কনসিকুৱেন্সেছটো এৰাইজ হৈছে হেখন কোৰ্টে একশনটো ল'ব অপচন সি the court within whose local jurisdiction such thing has been done or such consequences has ensued তেতিয়াহলে অপচন সিত কৈছে যিখন কোৰ্টৰ ভিতৰত ঘটনাটো ঘটিছে হেখন কোৰ্টেও একশনটো ল'ব পাৰে নতুবা যিখন কোৰ্টৰ ভিতৰত তাৰ ৰিজাল্টটো হৈছে হেখন কোৰ্টে কৰিব পাৰে দুখনৰ ভিতৰত যিকোনো এখন কোৰ্টে কৰিব পাৰে তেতিয়ালে সেকশন 179ত আমাৰ কি বুলি ক'লে সেকশন 179 এটা কাৰেক্ট অপচনটো সি মই কৈ দিছো আপোনাক কাৰেক্ট অপচন ইজ সি Correct option is C. The court within whose local jurisdiction such thing has been done or such consequence has ensued. Correct option is C. Question number 22. Correct option C. Section 179 CRPC offense triable where act is done or consequence ensued. It is section 179 direct hetu dia ase. Hetu marginal note dia ase. The offense triable where act is done. Offense to triable hobo jot ghotona to gotise or consequences ensure jot ghotna to mane result to arise hoise so when an act is an offense by reason of anything which has been done or of a consequence which has ensued the offense may be inquired into or tried by a court within whose local jurisdiction such thing has been done or such consequences ensued titiale inquiry to ba trial to yato hobo pare ba inquiry ba trial to yato hobo pare inquiry to yato trial to yato hobo pare eneko hobo pare mane jikon ekhon court hobo aru to correct option ki hobo amanar correct option hobo C তাৰপিছত আহিলে আমাৰ চাব question number 23 question number 23 the court of a magistrate of the first class may pass a sentence of imprisonment for a term not exceeding in the first class judicial magistrate the section is provided under the provision is provided under section 29 of the CRPC section 29 of the বস্তুটো দিয়া আছে যে জুডিশিয়াল মেজিস্ট্ৰেট ফার্স্ট ক্লাসে কিমান পানিশমেন্ট দিব পাৰিব সেন্টেন্স কিমান দিব পাৰিব the court of a judicial magistrate first class may pass a sentence of imprisonment for a term not exceeding কিমান দিব পাৰিব not exceeding means কিমান দিব up to কিমানলৈকে দিব পাৰিব option A 3 years or a fine not exceeding 5000 or both এটো মিছা কথা 3 years to first class দিব পাৰে এটো হসা কিন্তু fine not 5000 the same has been enhanced হেতু বস্তু enhance কৰিছে up to 10000 by recent amendments option B 3 years or a fine not exceeding 10000 imprisonment 3 years দিব পাৰিব কিন্তু fine not exceeding 10000
Option C 5 years. 5 years to first class or 5 years নহয় 5 years to Chief Judicial Magistrate or fine not exceeding 10,000 or both. Option 7 years or fine not exceeding 5,000 এটো নহয় কারেক্ট অপশন টু কোনটো হ'ব আমাৰ অপশন বি ইয়াত লিখিছে section 29 of the CRPC sentence which magistrate may pass magistrate কিমান sentence pass কৰিব পাৰে subsection 1 the court of a chief judicial magistrate may pass any sentence authorized by law except a sentence of death or of imprisonment for life or imprisonment for a term exceeding 7 years হেতু তো আমাৰ হেয়ো কথাই ক'লে নহয় জানো চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ কথাই কৈছে কিন্তু ফাৰ্ষ্ট ক্লাছ মেজিষ্ট্ৰেটে কিমান দিব পাৰিব ফাৰ্ষ্ট ক্লাছ মেজিষ্ট্ৰেটে কিমান দিব পাৰিব সেকশন 29 দিয়া আছে ফাৰ্ষ্ট ক্লাছে আপ টু ইমপ্ৰিজনমেন্ট 3 years আৰু ফাইন 10,000 এটো সেকশন 29 দিয়া আছে সিআরপিসি সেকশন 29 হেদিনাখন আমি এটো দিছিলো আমাৰ জিলা প্ৰিভিয়াস আমি জিলা মক টেস্ট পাতিছিলো মক টেষ্টত এটো আমি কোৱেশ্চন দিছিলো দেই মক টেষ্টত এটো কোৱেশ্চন দিছিলো এডুকেশন আমি মক টেষ্টত দিছিলো মনত পৰিছে নাই মক টেষ্টত এটো কোৱেশ্চন দিছিলো আমি হেতু section 29 subsection 2 the court of a magistrate of the first class may pass a sentence of imprisonment for a term not exceeding 3 years or a fine not exceeding 10,000 rupees 10,000 to agote kiman asile it was enhanced by 2005 amendment act 5,000 agote 5,000 asile 5,000 10,000 hoise $24 le ahilon question number 24 whether the word evidence used in section 319 subsection 1 of the CRPC yet evidence will eta word use korise CRPC section 319 or subsection 1 of evidence will eta word use korise mano rakhibo option A court only mean evidence tested by cross examination yet evidence buli kole kuntu evidence kotha koise ha tested by cross examination or jorite jitu evidence test kora hoise etu kotha koise ne cross examination or pisot jitu evidence ulabo mane whatever evidence বা evidence whatever is tested by cross examination or pisot jitu evidence proved hobo he evidence to kotha koise ne the court can exercise the power under the said provision even on the basis of the statement made in the examination in chief of the witness concerned ne witness examination in chief of jitu evidence dibo hetu upor base koriye section 390 mote 19 mote action lobo paribo ne option C both A and B ne option D both অকমান মই এলিভেট কৰিছো ইয়াত সেকশন 319 এইবিলাক কথা মই মু ষ্টুডেন্টক মই খুব ধুনিয়াকে বুজাইছিলো সেকশন 319 ত কি কৈছিলে accused not sent for trial যদি পুলিশে suppose there originally there were 5 accused বা এনেকুৱা হ'ব পাৰে FIR খনত suppose particular offense was committed by these 5 persons এই পাঁচজন মানুহে A B C D E এই পাঁচজন মানুহে particular offense commit কৰিছিল but in the FIR only 2 persons were named কেৱল দুজন মানুহৰ নামটো লিখা আছে others were not হা বাকি তিনজন মানুহৰ নাম কিন্তু লিখা নাই মই এক্সাম্পল দি আছো পুলিশে ইনভেস্টিগেশন কৰি অলৰেডি সেকশন 173 মতে চাৰ্জশিট পঠিয়াই দিলে আপোনাৰ কোৰ্টলে যেটো ইনভেস্টিগেশন ৰিপৰ্ট বুলি কোৱা হয় under section 173 of the CRPC final investigation report has been filed by the investigating officer before the concerned magistrate পঠিয়াই দিলে মানে তো পঠিয়াই দিয়া পিছত তো court will take an inquiry court এটা inquiry লব বুজি পাইছে নে কোৰ্টলে prosecution witness বিলাক মাতিব prosecution witness বিলাকে আহি যদি এনেকুৱা কিছন এভিডেন্স দিয়ে even in their examination in chief to examinations তিনটা স্টেজত লোৱা হয় examination in chief cross examination and re examination okay examination in chief to কোনে লব
যে প্ৰসিকিউশ্যনৰ উইটনেছেছবিলাকক ল'ব PW বুলি কোৱা হয় PW মানে প্ৰসিকিউশ্যন উইটনেছ DW ডিফেন্স উইটনেছ যে প্ৰসিকিউশ্যন উইটনেছৰ এক্সামিনেশ্যন যেতিয়া ল'ব that is called examination in chief বুজি পাইছেনে এট দ্য ভেৰি বিগিনিং প্ৰথমতে যেতিয়া প্ৰসিকিউশ্যনৰ নিজৰ উইটনেছক যেতিয়া ল'ব ডিফেন্সৰ উইটনেছক যেতিয়া এক্সামিনেশ্যন ল'ব that is called examination in chief সেই এক্সামিনেশ্যন ইন চিফত প্ৰসিকিউশ্যন উইটনেছে আহি এনেকুৱা কিছুমান এভিডেন্স দিছে যিটো এভিডেন্সৰ পৰা one thing has been disclosed এটা বস্তু ডিসক্লোজ হৈ গৈছে হেতু হৈছে যে জি এফআইআৰখনত জি দুজনৰ মানুহৰ নাম মেনশন কৰা হৈছে বা পুলিশ ৰিপৰ্টত জি দুজন একিউজৰ নাম কোৱা হৈছে ইন এডিশন টু দিস পাৰ্সনস some more other persons were also involved in the commission of the crime যে ক্রাইম টু কমিশনত অন্য কেইজনমান মানুহ ইনভলভ হৈ আছে কেৱল পুলিশ ৰিপৰ্টত যিকেইজন মানুহৰ নামটো ৰিফ্লেক্টেড হৈছে বা এফআইআৰখনত যিকেইজন মানুহৰ নাম ৰিফ্লেক্ট হৈছে only these FIR named persons were not the actual accused. Some more persons were also involved in the case, but they were not sent for trial by the police. And they were not even mentioned in the FIR registered under section 154 of the CRPC. বুজি পাইছে ন কথাটো তেতিয়া মেজিষ্ট্ৰেটে সেকশন 319 মতে এটা প্ৰসেস হেৰি কৰিব যিজন একিউজৰ নাম ৰিফ্লেক্টেড হৈছে as per the examination in chief of the prosecution witness examination in chief ote etu cross koribole dorkar nai buji paise ne cross nokurute just in chief ote jodi accused jone witness jone ahi khopokke jodi ei gijono naam koi die je incident tut ei dujono oporiu ejono asil witness jone jodi in chief ote jodi ekhini kotha koi die tethi hole court action lobo action means ei gijono against the process ei gijonole notice issue koribo as provided under section 319 subsection 1 মই আছো ৰব I am going to that কথাখিনি মনত ৰাখিব কথাখিনি মই কৰিছো একদম ক্লিয়াৰ হৈ যাব আপোনালোক ৰেচব power to proceed against other person appearing to be guilty of the offense other person means the other three persons যিকিজন মানুহে to be guilty of offense এইজন মানুহ offense to কাৰণে guilty because but they were not sent for trial তেওঁলোকক কিন্তু পুলিচে তেওঁলোকৰ নামটো চাৰ্জশিটত পঠিওৱা নাই হয়তো এফআইআৰ তেওঁলোকৰ নাম মেনশন কৰা হৈছিল কিন্তু চাৰ্জশিটত তেওঁলোকৰ নামটো দিয়া নাই পুলিচে ইনভেষ্টিগেশ্যন কৰি কিনে তেওঁলোকৰ নামটো চাৰ্জশিটত পঠিওৱা নাই হয়তো এফআইআৰ তেওঁলোকৰ নাম আছিল বা এফআইআৰখনতো তেওঁলোকৰ নাম নাছিল কিন্তু ইনভেষ্টিগেশ্যনৰ পৰা গম পোৱা গৈছে যে তেওঁলোকেও ইনভলভমেন্ট আছে where in the course of any inquiry into a trial of an offense it appears from the evidence that any person not being the accused has committed any offense for which such person could be tried together with the accused the court may proceed against such person for the offense which he appears to have committed jodi courte prosecution witnesser evidence পৰা যদি গম পায় বা ডিফেন্স উইটনেছৰ এভিডেন্স পৰা গম পাব পাৰে ট্ৰায়াল কৰি থাকোতে ইনকুৱাৰী কৰি থাকোতে যিকোনো এজন উইটনেছৰ এভিডেন্সৰ পৰা যদি গম পোৱা গ'ল যে এনেকুৱা এজন মানুহ কেছটোত ইনভলভ আছে যিজন মানুহ নাম পুলিচে পঠিওৱা নাই ইন দেয়াৰ ইনভেষ্টিগেশ্যন ৰিপৰ্ট তেতিয়া কোৰ্টে ইমিডিয়েটলি সেইজন মানুহ এগেইনষ্টটো প্ৰচিড কৰিব তেতিয়াহ'লে কি হ'ব ট্ৰায়েলটো আকৌ এফ্ৰেছ ষ্টাৰ্ট কৰিব এগেইনষ্ট দেট পাৰ্চন তেতিয়া এই কথাটো ইয়াত আমাক সেই কথাটো যদিও আমি কৈছোঁ কিন্তু সেই কথাটো ইয়াত ৰিফ্লেক্ট হোৱা নাই মানে কুৱেশ্যনটোৱে যিটো সুধিছে সেই কথাটো মই কোৱাগৈ নাই এতিয়ালৈকে সেই কথাটো মই মাত্ৰ এটাই কথা কৈছোঁ যে যিটো এভিডেন্সৰ কথা কৈছে উইটনেছে যিটো এভিডেন্সৰ কথা কৈছে সেই এভিডেন্সটো কি এভিডেন্স হয় এভিডেন্সটো তিনিটা ষ্টেজত হয় তিনিবাৰ চালিব লাগিব প্ৰথমতে ইনচিফ হ'ব তাৰপিছত ক্ৰছ হ'ব তাৰপিছত হ'ব কিন্তু এতিয়া এই এভিডেন্সটো জাষ্ট ইনচিফত দিয়াটোৱে চাফিচিয়েণ্ট নে তাক ক্ৰছ কৰাৰ পিছতো প্ৰুফ হ'ব লাগিব টু প্ৰচিড এগেইনষ্ট that persons who were not sent for trial বুজি পাইছেনে হেতু ইয়াত মেইন কথাটো হৈছে ইয়াত এভিডেন্স বুলি কৈছে কিন্তু ইয়াত কোনো তেনেকুৱা প্ৰভিজন আমাক দিয়া নাই যে তাক ক্ৰছ কৰিব লাগিব কিবা কৰিব লাগিব এই কথা কোৱা নাই তাৰমানে যিজন উইটনেছে আহি কিনি বুজি পাইছেনে সেকশন 173 পুলিচে ইনভেষ্টিগেশ্যন ৰিপৰ্ট পঠিয়াওঁতে ইনভেষ্টিগেশ্যন ৰিপৰ্টত যিকেইজন মানুহৰ নাম নাছিল
তেনেকুৱা এজন মানুহৰ নাম যদি তেওঁ এভিডেন্সত যদি কৈছে কিন্তু সেই এভিডেন্সটো ক্ৰছ এক্সামিনেশ্যনতো যে প্ৰুফ হ'ব লাগিব ৰি এক্সামিনেশ্যনতো যে বস্তুটো ষ্টেবল হ'ব লাগিব এই কথাটো ইয়াত কোৱা নাই জাষ্ট এভিডেন্স তো জাষ্ট এভিডেন্স বুলি ক'লে ইভেন ইন the evidence provided the evidence adduced even in the cross examination stage that is enough it's a cross examination hole sorry re examination of the evidence hole হৈ যাব ইয়াত তেনেকুৱাকে যদি হয় ইয়াত কালে অকল এভিডেন্স বুলি ইয়াত কোৱা হৈছে সাবসেকশন 1 ত কৈছে যে appears from the evidence অকল এভিডেন্স বুলি কৈছে আৰু ইয়াত কোনো তেনেকুৱা প্ৰভিজন ইয়াত দিয়া নাই সেকশন 2 তেনেকুৱা কোনো প্ৰভিজন দিয়া নাই that means that যিকোনো এভিডেন্স হটো cross examination পিছৰ এভিডেন্স হলে হ'ব re examination in support কোৱা হলে হ'ব তেতিয়ালে কারেক্ট অপশনটো আমাৰ কোনটো হ'ব অপশন বি the court can exercise the power under the said provision even on the basis of the statement made in examination in chief of the witness concerned witness মানে যিজন উইটনেছে আহি হা পারসন not sent for trial জনৰ এগেইনষ্টত কিবা এটা এভিডেন্স দিব যিজন উইটনেছৰ এভিডেন্সৰ পৰা কোৰ্টে গম পাব যে কেছটোত অন্য কোনোবা মানুহ ইনভলভ আছে যাৰ নাম পুলিচে পঠিওৱা নাই সেই কথাকা মেজিষ্ট্ৰেটে উইটনেছ জনৰ এক্সামিনেশ্যন ইন চিপত দিয়া এভিডেন্সৰ পৰা গম পাই যাব পাৰে ক্ৰছ বুলি কোনো কথা নাই বুজি পাইছা কথাটো তেতিয়া কারেক্ট অপশনটো কোনটো হ'ব আপোনাৰ বি হ'ব ইয়াত বি কোৱেশ্চন নম্বৰ আমি 25 লৈ আহিলো কোৱেশ্চন নম্বৰ 25 Question number 25 চাব এতিয়া আমি আহিলো ট্ৰান্সফাৰ প্ৰপাৰ্টিলে ট্ৰান্সফাৰ প্ৰপাৰ্টি এক্ট 1882 as per section 39 of the transfer property act where a third person has a right to receive maintenance from the profit of immovable property and such property is transferred the right may be enforced against the transferee তো ইয়াতে সেকশন 39 ত এটা বস্তু দিয়া আছে যে যে যদি এনেকুৱা হয় বস্তুটো মই দেখাব লাগিব দেই এটো বস্তু কিনি কনসেপ্টটো ক্লিয়াৰ কৰি দিব লাগিব বস্তুটো এনেকুৱা হ'ব চাব বস্তুটো আপোনালোকে চাব ধুনিয়াকে মই দেখাই দিছো হা suppose this is the property initially this property belongs to A but though this property belongs to A still C and D has right to claim of their maintenance upon the profit that may arise out of this property. Tamane if buji paisa koto though the owner of this property is A still C and D has claim of maintenance upon the profit that may arise out of this property. Mane property to jitu income hobo a property to arise jitu income he income to উপৰত C আৰু D কি আছে আপোনাৰ right of maintenance বা arrangement for their marriage হয়তো এই প্ৰপাৰ্টিটো arise as benefit হে বেনিফিটৰ পৰা B C পহুৱা হুনুৱা চুলা কাপোৰ দিয়া মেডিকেল এক্সপেন্সেস তেওঁলোকৰ ইভেন ম্যাৰেজ ব্লাক এক্সপেন্সেস বিয়া বাৰু দিয়া লাগে বুলি এই প্ৰপাৰ্টিটো arise হোৱা বেনিফিটে তেওঁলোকক হেখিনি মেইনটেনেন্স দিয়া এটা arrangement আছিল এটা প্ৰভিজন আছিল কথাটো বুজি পাইছেনে but what happens A sold the property to H. A নামৰ মানুহজনে property কিন্তু H নামৰ মানুহজনক বিকি দিলে subsequently A নামৰ মানুহজনে এই property যিটো property ওপৰত C আৰু D এটা claim আছে for their maintenance কথাটো বুজি পাইছেনে ইয়াত লিখিছে transfer where third person is entitled to maintenance third person means এটা এটা first person হয় first person বুঝি পাইছেনে second and their third বুঝি পাইছেনে তেওঁলোকে third person হয় এটা এনেকুৱা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টি ওপৰত third person এটা ক্লেম আছে মানে C আৰু D ৰ ক্লেম আছে তেনেকুৱা এটা প্ৰপাৰ্টি যদি A নামৰ মানুহজনে A সব যদি বিকি দিয়ে তেতিয়ালে C আৰু D এ এই প্ৰপাৰ্টিটোৰ ওপৰত যিটো ক্লেম তেওঁলোকে ইয়াৰ আগত before sale যিটো প্ৰপাৰ্টিৰ ওপৰত তেওঁলোকে ক্লেম টু এগেইনষ্ট A আছিল
এইচ নামৰ মানুহজনক চেল কৰি দিয়াৰ পিছত সেই ক্লেইমটো তেওঁলোকে এইচৰ এগেইনষ্টত কৰিব পাৰিব নে নোৱাৰে দিছ ইজ দ্য কুৱেশ্যন পাৰিব নে নোৱাৰে যদি পাৰিব কেতিয়া পাৰিব যদি নোৱাৰে কেতিয়া নোৱাৰে সেইটোৱে হৈছে কুৱেশ্যনটো চাব কথাটো বুজি পাইছেনে কথাটো মনত ৰাখিব এইটো এটা প্ৰপাৰ্টি হয় প্ৰপাৰ্টিটোৰ ওপৰত মানে অ'নাৰ কোন হয় বা যিয়ে নহওক এ ইজ দ্য মেনেজাৰ অফ দিছ প্ৰপাৰ্টি এই প্ৰপাৰ্টিটোৰ ওপৰত এ নামৰ মানুহজন মেনেজাৰ হয় বা অকুপায়াৰ হয় বা অ'নাৰো হ'ব পাৰে যিয়ে নহওক হা এ ইজ দ্য ট্ৰাষ্টি এণ্ড চি এণ্ড ডি আৰ দ্য বেনিফিচিয়াৰিজ এই প্ৰপাৰ্টিটো বেনিফিচিয়াৰী কোন হয় চি আৰু ডি হয় বিকজ দে হেভ কি বুলি কৈছে ৱেৰ এ থাৰ্ড পাৰ্চন হেজ এ ৰাইট টু ৰিচিভ মেইনটেনেঞ্চ অৰ এ প্ৰভিজন ফৰ এডভান্সমেণ্ট অৰ মেৰেজ এডভান্সমেণ্ট অৰ মেৰেজ মিনছ যে প্ৰপাৰ্টিটোৰ পৰা এৰাইজ হোৱা যি বেনিফিট সেই বেনিফিটটোৰ পৰা চি আৰু ডি নামৰ মানুহ দুজনক কি কৰিব লাগিব এ নামৰ মানুহজনে তেওঁলোকৰ এক্সপেঞ্চেছৰ বাবে তেওঁলোকৰ মেইনটেনেঞ্চৰ বাবে তেওঁলোকৰ মেৰেজ বা যিকোনো এডভান্সমেণ্টৰ কাৰণে কি কৰিব লাগিব এই প্ৰপাৰ্টিৰ পৰা এৰাইজ হোৱা বেনিফিটখিনি স্পেণ্ড কৰিব লাগিব খৰচ কৰিব লাগিব দেয়াৰ ৱাজ ছাচ এ প্ৰভিজন হা ইনিচিয়েলি আপন দিছ প্ৰপাৰ্টি কিন্তু হোৱাট উইল হেপেন আফটাৰ ট্ৰান্সফাৰ অফ দিছ প্ৰপাৰ্টি টু ছেকেণ্ড পাৰ্চন প্ৰপাৰ্টিটো যদি ছেকেণ্ড পাৰ্চনলৈ যদি ট্ৰান্সফাৰ কৰে তেতিয়াহ'লে এই মানুহ দুজনৰ ৰাইটটো তেতিয়াহ'লে এইচ নামৰ মানুহজনৰ এগেইনষ্টত এনফৰ্চ কৰিব পাৰিব নে নোৱাৰে সেইটোৱে কৈছে চাব এজ পাৰ ছেকশ্যন 39 অফ দ্য ট্ৰান্সফাৰ প্ৰপাৰ্টি হুৱেৰ এ থাৰ্ড পাৰ্চন হেজ এ ৰাইট টু ৰিচিভ মেইনটেনেঞ্চ যেনেকৈ থাৰ্ড পাৰ্চন বুলি ক'লে চি আৰু ডি কথা কৈছে চি আৰু ডি এই দুজন মানুহে যদি এই প্ৰপাৰ্টিটো বা তেনেকুৱা ইনকাম ৰিচিভ কৰিব পৰা যদি তেওঁলোকৰ ৰাইট আছিল ফ্ৰম দেয়াৰ মেইনটেনেঞ্চ ক'ৰ পৰা ফ্ৰম দ্য প্ৰফিটছ অফ ইমুবল প্ৰপাৰ্টি এই ইমুবল প্ৰপাৰ্টিটোৰ পৰা এৰাইজ হোৱা যিটো প্ৰফিটছ সেই প্ৰফিটছটো চি আৰু ডিয়ে তেওঁলোকৰ মেইনটেনেঞ্চৰ বাবে ৰিচিভ কৰিব পৰা তেওঁলোকৰ ৰাইট আছিল এণ্ড ছাচ প্ৰপাৰ্টিজ ট্ৰান্সফাৰ কিন্তু সেই প্ৰপাৰ্টিটোতে এ কি কৰিলে আপোনাৰ এইচ নামৰ মানুহজনক বিকি দিলে দ্য ৰাইট মে বি এনফৰ্চ এগেইনষ্ট দ্য ট্ৰান্সফাৰী তেতিয়াহ'লে চি আৰু ডি যিটো ৰাইট এগেইনষ্ট এ আছিল সেই ৰাইটটো এতিয়া তেওঁলোকে এইচ নামৰ মানুহজনৰ এগেইনষ্টত অৰ্থাৎ যিজন ট্ৰান্সফাৰী এগেইনষ্টত তেওঁলোকে এনফৰ্চ কৰিব পাৰিব নে নোৱাৰে যদি পাৰে কেতিয়া পাৰিব অপশ্যন এ ইফ দ্য ট্ৰান্সফাৰী হেজ নটিচ দেয়াৰ অফ যদি ট্ৰান্সফাৰীজনে এই কথাটো যদি জানে নটিচ মানে কি নলেজ যদি ট্ৰান্সফাৰীজনৰ এই চিটুৱেশ্যনটোৰ ওপৰত যদি নলেজ আছিল তেওঁ যদি জানিছিল যে যিটো প্ৰপাৰ্টি মই ৰিচিভ কৰিম সেই প্ৰপাৰ্টিটো ৰিচিভ কৰিলে আই হেভ টু ইনকাৰ চাম চাৰ্টেন ৰেছপঞ্চিবিলিটিজ দেট আই হেভ টু মেইনটেইন টু ডিপেণ্ডেঞ্চ আউট অফ দ্য প্ৰফিট ডেট মে এৰাইজ ফ্ৰম দ্য প্ৰপাৰ্টি আই হেভ ৰিচিভড এজ এ ট্ৰান্সফাৰী অফ দ্য প্ৰপাৰ্টি নহয় জানো প্ৰপাৰ্টিটো ট্ৰান্সফাৰ হিচাপে যিটো প্ৰপাৰ্টি মই ৰিচিভ কৰিছোঁ সেই প্ৰপাৰ্টিটো এৰাইজ হোৱা বেনিফিটখিনিৰ পৰা মই দুজন মানুহ মেইনটেইন কৰিব লাগিব if he was aware of this fact it means he has notice of this fact এই ফেক্টৰ ওপৰত যদি তাৰ নটিচ আছিল সি যদি কথাটো জানিছিল তেতিয়াহ'লে চি আৰু ডি এ ইয়াৰ এগেইনষ্টত ক্লেইম ক'ব পাৰিব যে প্ৰপাৰ্টিটোৰ পৰা এৰাইজ হোৱা বেনিফিট আমাক দিব লাগিব কেতিয়া ক'ব পাৰিব যদি এইচ নামৰ মানুহজনে কথাষাৰ জানি বুজি প্ৰপাৰ্টিটো যদি পাৰ্চেছ কৰিছে নম্বৰ 1 বি if the transfer is get it to us মানে free of cost without any consideration যদি এ নামৰ মানুহজনে এই প্ৰপাৰ্টিটো এইচ নামৰ মানুহজনক free of cost মানে no consideration has been received in exchange for the transfer of this property from H by A নামৰ মানুহজনে এইচ নামৰ মানুহজনক প্ৰপাৰ্টিটো দি nothing was received একো ৰিচিভ কৰা নাই it means the transfer is get it to us means free of consideration without any consideration কোনো কনচিডাৰেশ্যন নোহোৱাকৈ প্ৰপাৰ্টি যদি ট্ৰান্সফাৰ কৰিছে তেতিয়াহ'লে ডি আৰু চি আৰু ডি এ হোৱাট এভাৰ ক্লেইম দে হেড এগেইনষ্ট এ দে কেন এনফৰ্চ দ'জ ক্লেইমছ এগেইনষ্ট এইচ অলছ' কিন্তু কেতিয়া পাৰিব যদি এইচ নামৰ মানুহজনে ট্ৰান্সফাৰটো জানি বুজি যদি ৰিচিভ কৰিছে আৰু ট্ৰান্সফাৰটো যদি গেট ইট টু আছ হয় তেতিয়া পাৰিব অপশ্যন চি both A and B are fulfilled অপশ্যন চিত কৈছে যে এ আৰু কণ্ডিশ্যন এ কণ্ডিশ্যন বি দুইটা একেলগে ফুলফিল কৰিব লাগিব মানে এডজাংক বুজি পাইছেনে ডিজাংক এডজাংক দুটা বস্তু আছে এডজাংক মিনছ দুইটাই লাগিব অপশ্যন এটো লাগিব অপশ্যন বিটো লাগিব ন দুটা ভিতৰত যিকোনো এটা হয় ট্ৰান্সফাৰটো ফ্ৰী অফ কষ্ট হ'ব লাগিব নহয় এইচ নামৰ মানুহজনৰ ফেক্টৰ ওপৰত নলেজ থাকিব লাগিব কাৰণ এই বস্তুটো অৰ দিয়া আছে অৰ অপশ্যন ডি if either A or B is fulfilled A বা B দুটা ভিতৰত যিকোনো এটা ফুলফিল হ'লেই হ'ব
ইয়াত কৈছে চাব এনেকৈ ক'লে where a third person has a right to receive maintenance যদি এই প্ৰপাৰ্টিটোৰ ওপৰত দুজন থাৰ্ড পাৰ্চনৰ যদি ৰাইট টু মেইনটেনেন্স আছে মানে মেইনটেনেন্স ৰিচিভ কৰিব পৰা ৰাইট আছে or a provision for advancement or marriage বা তেনেকুৱা কিবা প্ৰভিজন আছে যে তেওঁলোকৰ বিয়া বাৰুৰ ক্ষেত্ৰত এডভান্সমেণ্ট মানে কি তেওঁলোকৰ এডুকেশ্যনৰ ক্ষেত্ৰত বা হেল্থৰ ক্ষেত্ৰত এই প্ৰপাৰ্টিটো বা এৰাইজ ইনকামেৰে তেওঁলোকক মেইনটেইন কৰিব লাগিব তেনেকুৱা এটা প্ৰভিজন আছিল ক'ৰ পৰা কৰিব লাগিব ফ্ৰম দ্য প্ৰফিটছ অফ ইমুভেবল প্ৰপাৰ্টি এই ইমুভেবল প্ৰপাৰ্টিটো বা এৰাইজ প্ৰফিটেৰে এই থাৰ্ড পাৰ্চনক কি কৰিব লাগিব মেইনটেইন কৰিব লাগিব বা থাৰ্ড পাৰ্চনে এই মেইনটেনেন্স ক্লেইম কৰিব পাৰিব এণ্ড সাচ প্ৰপাৰ্টিজ ট্ৰান্সফাৰ কিন্তু এতিয়া এই প্ৰপাৰ্টিটো এ নামৰ মাজতে এইচক ট্ৰান্সফাৰ কৰিছে তেতিয়াহ'লে দ্য ৰাইট মে বি এনফৰ্চ এগেইনষ্ট দ্য ট্ৰান্সফাৰ তেতিয়াহ'লে চি আৰু ডি এ যিটো ৰাইট আগতে এ নামৰ মানুহজনে এগেইনষ্টত এনফৰ্চ কৰিছিল ইন ৰিলেশ্যন টু দ্য প্ৰফিট that has arisen out of this property সেই ৰাইটটোত এতিয়াৰ পৰা আফটাৰ ট্ৰান্সফাৰ দে কেন এনফৰ্চ এগেইনষ্ট দ্য ট্ৰান্সফাৰী কিন্তু কেতিয়া পাৰিব ট্ৰান্সফাৰ এগেইনষ্টত ইফ হি হেজ নটিচ যদি এইচ নামৰ মানুহজনৰ সেই ফেক্টৰ ওপৰত যদি নটিচ আছিল তেওঁ যদি চকু থাকি হুলুঙাত ভৰি দিছিল তেওঁ যদি জানি বুজি প্ৰপাৰ্টিটো পাৰ্চেছ কৰিছিল যে তেওঁ জানে যে প্ৰপাৰ্টিটো কিনিলে মই চি আৰু ডি দুজন মানুহক হেৰি কৰিব লাগিব মানে মেইনটেইন কৰিব লাগিব or if transfer is get to us বা ট্ৰান্সফাৰটো যদি get to us হয় or বুলি দি আছে or n বুলি দিয়া না or বুলি দি আছে এই প্ৰভিজন দুটাৰ মাজত or আছে n নহয় but not against a transferee for consideration কিন্তু যিজন মানুহে পইচা দি প্ৰপাৰ্টিটো কিনি লৈছে সেইজনৰ এগেইনষ্টত তেওঁলোকে ক্লেইম কৰিব নোৱাৰিব এণ্ড উইদাউট নটিচ বা যিজনে নাজানাকৈ কিনিছে যিজনে নাজানে যে প্ৰপাৰ্টিটো কিনিলে এনেকুৱা লাইবিলিটি ল'ব লাগিব বা যিজনে পইচা দি প্ৰপাৰ্টিটো ই কৰিছে বা এক্সচেঞ্জ কৰিছে চেল কৰিছে কিবা এনেকুৱা যদি হয় তেতিয়া তাৰ এগেইনষ্টত নোৱাৰিব কিন্তু সেই এনেকুৱা এজন পাৰ্চনৰ এগেইনষ্টত পাৰিব যিজনে জানি বুজি কৰিছে পইচা দি কিনিলেও জানি বুজি যদি কৰিছে বা যিজনে ফ্ৰী অফ কষ্ট নাজানিলেও যদি ফ্ৰী অফ কষ্টত প্ৰপাৰ্টিটো যদি তেওঁ ৰিচিভ কৰিছে তেতিয়া তেনেকুৱা এজন ট্ৰান্সফাৰ এগেইনষ্টত এইটো ৰাইট ক্লেইম কৰিব পাৰিব সেই কথাটো আমাৰ কুৱেশ্যন নম্বৰ 25ত কৈছে আৰু কাৰেক্ট অপশ্যন হ'ব আমাৰ ডি ইফ আইডাৰ এ অৰ বি ইজ ফুলফিল দুটা ভিতৰত যিকোনো এটা ফুলফিল হ'লেই হ'ব সেইটো কথা ছেকশ্যন 29ত কৈ আছে চাই ল'ব এক্সপ্লেনেশ্যনটো খুব ধুনীয়াকৈ দি দিছোঁ চাব দেই কুৱেশ্যন নম্বৰ 26লৈ গুচি গ'লো আমি Which section of Transfer Property Act provides for transfer for the benefit of an unborn person? Unborn person of benefit to কথা কোনে কৈছে আমাক যে সেকশন 13 কৈছে একদম এটো অবিয়াস হৈ আছে সেকশন 13 provides for transfer for the benefit of an unborn person তাৰ মানে ডাইৰেক্ট unborn person of property transfer কৰিব নোৱাৰি কিন্তু unborn person of benefit of transfer কৰিব পাৰি it means making a prior life interest এটা prior life interest making কৰিহে unborn person of property transfer কৰিব পাৰি সেই কথাটো আমাক ক'ত কৈছিলে সেকশন 13ত কৈছে কাৰেক্ট অপশ্যন বি কুৱেশ্যন নম্বৰ 12 13 14 15 14টো আমাৰ ৰুল এগেইনষ্ট পাৰপেচৰি দিয়া আছে হয় না নহয় আৰু সেকশন 13ত দিয়া আছে সেকশন 13ত কি কৈছে আমাৰ section 13 provides that even for the transfer of property an interest there is created for the benefit of an unborn person at the date of transfer a prior interest is to be created in respect of the same transfer and the interest created for the benefit of such person তাৰ মানে এজন unborn personৰ ডাইৰেক্ট unborn personলৈ property transfer কৰিব নোৱাৰি কিন্তু unborn personৰ বেনিফিটৰ কাৰণে unborn person benefit means creating a trustee এজন trustee create কৰিব লাগিব যেনেকৈ সি যদি unborn person হয় property এটা এ নামৰ মানুহজন লাইফ ইন্টাৰেষ্ট হ'ব প্ৰাইম ইন্টাৰেষ্ট হ'ব যেতিয়ালৈকে তেওঁলোকে 18 ইয়াৰ্স কমপ্লিট নকৰে বুজি পাইছেনে যেতিয়ালৈকে এওঁলোকে 18 ইয়াৰ্স কমপ্লিট নকৰে বা যেতিয়ালৈকে এজন মানুহ মৰি না যায় লাইফ ইন্টাৰেষ্ট মিন্স কি until his death the property does not goes to the minor লৈ গুচি না যায় বা এই মানুহজন মৰা পিছতো আকৌ মেজৰ হ'ব লাগিব কিন্তু মেজৰ হৈছে কিন্তু কি হোৱা নাই মৃত্যু হোৱা নাই তেতিয়াহ'লে প্ৰপাৰ্টিটো ইয়াৰ লগত থাকিব যিদিনা মৰিব প্ৰপাৰ্টিটো সেইদিনা ইয়ালৈ আহিব তো কুৱেশ্যন এইটো সেকশ্যন কিমানত দিছে আমাৰ 13ত দিছে question number 27 under section 106 of the Transfer Property Act under section 106 of the Transfer Property Act duration of a lease of immovable property for agricultural or manufacturing purpose shall be deemed to be a lease eto lease eta duration ase amar
Section 106 of the Transfer of Property Act deals with duration of lease. Lease এটা duration থাকিব লাগিব। কিন্তু ডিউৰেশ্যনটো কি হ'ব পাৰে আপোনাৰ ফ্ৰম ইয়েৰ টু ইয়েৰ হ'ব পাৰে বা ফ্ৰম মান্থ টু মান্থ হ'ব পাৰে বা ফৰ 1 year অনলি হ'ব পাৰে। যে একচুৱেলি এগ্ৰিকালচাৰেল পাৰপাছ বা মেনুফেকচাৰিং পাৰপাছৰ কাৰণে যিবিলাক মাটি লিজত দিয়া হয়, যিবিলাক মাটি বা ঘৰ ভাড়ালৈ দিয়া হয়, সেইবিলাক সদায় কি হয় ফ্ৰম ইয়েৰ টু ইয়েৰ হয়। এইটো আমাৰ ছেকশ্যন 106ত কৈছে কি ইন এবচেঞ্চ অফ এ কণ্টেক্ট অৰ লোকেল ল অৰ ইউজেছ টু দ্য কণ্ট্ৰাৰী। ইয়াৰ এগেইনষ্টত যদি তেনেকুৱা কোনো কণ্টেক্ট নাথাকে, কাৰণ দিছ ইজ ছাবজেক্ট টু কণ্ট্ৰেক্ট, এইটো কণ্টেক্টৰ ওপৰত ডিপেণ্ডেণ্ট। যদি লোকেল ল বা তেনেকুৱা ইউজেছ যদি নাথাকে টু দ্য কণ্ট্ৰি, ইয়াৰ এগেইনষ্টত যদি তেনেকুৱা কোনো লোকেল ল নাথাকে, থাকিলে কিন্তু লোকেল ল মতে হ'ব। যদি লোকেল ল আছে বা তেনেকুৱা ইউজেছ বা তেনেকুৱা যদি কাষ্টম আছে তেতিয়াহ'লে সেইমতে যাব, যদি নাথাকে তেতিয়াহ'লে ছেকশ্যন 106 মতে বস্তুটো আহি যাব। এ লিষ্ট অফ ইমুভেবল প্ৰপাৰ্টি ফৰ এগ্ৰিকালচাৰ অৰ মেনুফেকচাৰিং পাৰপাছ। যদি এগ্ৰিকালচাৰ মানে খেতিৰ বাবে যদি মাটি এডোখৰ লিজত দিয়া হৈছে বা তেনেকুৱা মেনুফেকচাৰিং পাৰপাছ যেনে ফেক্টৰী, তেনেকুৱা মানে আপোনাৰ ফেক্টৰীৰ বাবে যদি তেনেকুৱা কিবা লিজত দিয়া হৈছে, তেতিয়াহ'লে সেই লিজটোৰ টাৰ্ম কিমান হ'ব চেল বি ডিম টু বি আ লিজ ফ্ৰম ইয়েৰ টু ইয়েৰ। সেই লিজটো ইয়েৰ টু ইয়েৰ লিজ হ'ব। তো ইয়েৰ টু ইয়েৰ লিজ হ'লে কি হ'ব কাৰেক্ট অপশ্যন বি। কুৱেশ্যন নম্বৰ 27 কাৰেক্ট অপশ্যন বি। অলপ স্পীড হ'ব দেই এতিয়া লাহে লাহে। কুৱেশ্যন নম্বৰ 28 Section 122 of the Transfer Property Act required that in gift transfer must be giftত ট্ৰান্সফাৰটো কি হ'ব লাগিব ট্ৰান্সফাৰ must be অপশ্যন এ accepted by or on behalf of the donee। যে ট্ৰান্সফাৰটো দনীয়ে নিজে একচেপ্ট কৰিব লাগিব, নতুবা দনীৰ বিহাফত বেলেগে একচেপ্ট কৰিলেও হ'ব। দনী যদি মাইনৰ হয় তেতিয়াহ'লে অবভিয়াছলি ইয়াৰ প্ৰায়ৰ লাইফ ইণ্টাৰেষ্ট থাকিব, একচেপ্ট কৰিব লাগিব। অপশ্যন বি such acceptance must be made during the lifetime of the donor and while he is still capable of giving। আৰু এই গিফ্টটো একচেপ্ট কৰিবতো লাগিবই, কিন্তু একচেপ্টেঞ্চটো আকৌ কেতিয়া কৰিব লাগিব ডিউৰিং দ্য লাইফ টাইম অফ ডনাৰ। ডনাৰ মিনছ যিজনে প্ৰপাৰ্টি ডেলিভাৰ কৰিছে তেখেতৰ লাইফ টাইমত দনীয়ে প্ৰপাৰ্টিটো একচেপ্ট কৰিব লাগিব, গিফ্টটো একচেপ্ট কৰিব লাগিব, আৰু ডনাৰজন কেপেবল হৈ থকা অৱস্থাত কৰিব লাগিব। ইনকেপেবল হৈ থকা অৱস্থাত কিন্তু একচেপ্ট কৰিলে নহ'ব, তে গিফ্টটো ভইড হৈ যাব। কাৰণ ইয়াত কথাটো লিখিছে Section 122 of the Transfer of Property Act deals with definition of gift, and this section provides that gift is a transfer of certain existing movable or immovable property made voluntarily and without consideration by one person called the donor to another called the donee। donor যিজনে দিব donor যাক দিব donee, and accepted by or on behalf of the donee। প্ৰপাৰ্টিটো কিন্তু দনী বা দনীৰ বিহাফত একচেপ্ট কৰিব লাগিব, হয়তো দনীয়ে নিজে একচেপ্ট কৰিব, নতুবা তাৰ বিহাফত বেলেগ একচেপ্ট কৰিব লাগিব। অ'কে, তেতিয়াহ'লে এইটো কাৰেক্ট অপশ্যনটো এলৈ গৈ আছে। বিত কৈছে একচেপ্টেঞ্চ ৱেন টু বি মেড। এতিয়া একচেপ্টেঞ্চটো কেতিয়া কৰিব চাচ একচেপ্টেঞ্চ মাষ্ট বি মেড ডিউৰিং দ্য লাইফ টাইম অফ দ্য ডনাৰ। তেতিয়াহ'লে এই একচেপ্টেঞ্চটো ডনাৰৰ লাইফ টাইমত কৰিব লাগিব, এণ্ড ৱাইল হি ইজ ষ্টিল কেপেবল অফ গিভিং, বা যিখিনি টাইমত তেওঁ গিফ্টটো দিব পৰাকৈ কেপেবল হৈ থাকিব সেই সময়ত একচেপ্ট কৰিব লাগিব। তেতিয়াহ'লে বোথ দ্য অপশ্যনছ আৰ কাৰেক্ট। তেতিয়াহ'লে দুইটা অপশ্যন যদি কাৰেক্টে হয় তেতিয়াহ'লে কাৰেক্ট অপশ্যন ডি বোথ এ এণ্ড বি দুইটাই কাৰেক্ট হয়, এও কাৰেক্ট হয় বিও কাৰেক্ট হয়। তেতিয়াহ'লে কাৰেক্ট অপশ্যন ডি হ'ব। কুৱেশ্যন নম্বৰ 29 এইটো কিন্তু এটা হেৰি হৈ আছে, ডেছক্ৰিপেঞ্চি হৈ আছে, আপোনালোকে খেয়াল কৰিছে নাই এইটো কথা? কি কাৰেকশ্যন দিছে এইটো আপোনালোকে কি দিছিলে বাৰু? এইটো ক্ষেত্ৰত মোক ক'বলগীয়া আছে। চ' ফাৰ এজ কুৱেশ্যন নম্বৰ 29 ইজ কনচাৰ্ণ আই হেভ টু চে ছামথিং। কিবা এটা ক'বলগীয়া আছিল মোৰ। আপোনালোকে কি অপশ্যন দিছিল মোক কওকচোন প্লিজ, অকণমান কওকচোন আপোনালোকে। এইটো কি অপশ্যন দিছিল আপোনালোকে? কুৱেশ্যন নম্বৰ 29টোৰ কি অপশ্যন দিছিল আপোনালোকে মোক কওকচোন। মই অকণমান বাহিৰৰ পৰা আহিছোঁ, 1 মিনিটৰ কাৰণে মই বাহিৰ পৰা আহিছোঁ। আপোনালোকে কওক যে কুৱেশ্যন নম্বৰ 29টোৰ অপশ্যন আপোনালোকে কি দিছিল, মই কৈ আছোঁ আপোনালোকক।
কি দিছিলে কাৰেক্ট অপশ্যন কি দিছিলে আপোনালোকে দিদম চি বড়ো ডি কি বুলি দি দিলে আপুনি দিদম চি ডি যে দিলা কি বুলি দিলা কি কি বিশ্বাসত দিলা দি বুলি এই অপশ্যনটো বাকীসকলে কি দিছে অকল যে চাই আছে আপোনালোকে একো অপিনিয়ন নাই নি আপোনালোকে এইটো অপশ্যন কি দিছিলে কওকচোন আপোনালোকে কুৱেশ্যন 29টো কি কৈছে চাব আপোনালোকে ভালকৈ চাব আপোনালোকে দেই এনেই আপোনালোকে মনে মনে চাই নাথাকিব which kind of mortgage is not included in section 58 of the Transfer Property Act যে Transfer Property Actৰ section 58ত তলত দিয়া কোনটো মৰ্গেজ ইনক্লুড কৰা নাই মানে নকৰা মৰ্গেজটো কথা কৈছে তলত দিয়া তিনটা মৰ্গেজ দি আছে মৰ্গেজ বাই ডিপোজিট অফ টাইটেল ডিডছ English mortgage, usufructory mortgage, option D, all of the above. এতিয়া কথা হল কি যে আমাক কোৱেশ্চনটো কি উঠিছে আপোনালোকে এইটো চাই লওক which kind of mortgage is not included in section 50 of the Transfer Property Act যে Transfer Property Actৰ section 58ত তলত দিয়া কোনটো মৰ্গেজ ইনক্লুড হোৱা নাই নোহোৱা মৰ্গেজটো কথা উঠিছে আমাক কিন্তু আমি দেখিলো যে মৰ্গেজ বাই ডিপোজিট অফ টাইটেল ডিডছ হেতুটো হুমাইছে ইংলিছ মৰ্গেজটো হুমাইছে ইউসুফেক্টৰী মৰ্গেজ হুমাইছে গোটেইকেইটাই যদি হুমাইছে এতিয়া নোহোৱা মৰ্গেজটো কোনটো হ'ব অল দ্য এবভ যদি হয় তেতিয়া গোটেইকেইটা নোহোমালে এইটোৱে বুজালে অল দ্য এবভটোৱে কৈছে যে গোটেইকেইটাই হুমোৱা নাই গোটেইকেইটা মৰ্গেজে হুমোৱা নাই বুজি পাইছেনে এটা লিষ্টত গোটেইকেইটাই আছে এতিয়া মই নোহোৱা মৰ্গেজটো উঠিছে তো নোহোৱা মৰ্গেজটো উঠিছে দিলে কুৱেশ্যনটো চাই অপশ্যনটো কাৰেক্ট হোৱা নাই দেই ৰং অপশ্যন এইটো সেইটো আপোনালোকে ডি যদি দিছে এইটো ভুল হ'ব এইটো ডি এইটো একোৱে নহয় এইটো কাৰেক্ট অপশ্যনটোৱে মানে এৰেঞ্জটো ভাল নহ'ল আপুনি দেখিছে নাই এইটো কাৰণ কুৱেশ্যনটো আমাক কি উঠিছে চাব হ'ব পাৰে মোৰ অপিনিয়নটোৱে কৈছোঁ মই এইটো মোৰ অপিনিয়নটো কৈছোঁ বাকী আপোনালোকে মোক ক'ব আপোনালোকে নিজে ভাবি চাওকচোন কথাষাৰ which kind of mortgage is not included in section 58 যে section 58 of the Transfer Property কোনটো মৰ্গেজ ইনক্লুড হোৱা নাই মৰ্গেজ বা ডিপোজিট অফ টাইটেল ডিডছটো হোৱা নাই নেকি হৈছে ইংলিছ মৰ্গেজটো হোৱা নাই নেকি হৈছে ইউসুফেক্টৰী মৰ্গেজত দিয়া নাই নেকি হৈছে গোটেইকেইটা ইনক্লুড হৈ আছে সেকশন 58ৰ ডেফিনেশ্যন দিয়া আছে এইটো মই বুজি পাইছোঁ কিন্তু সেকশন 58ত কৈছে কি সেকশন 58 অফ দ্য ট্ৰান্সফাৰ প্ৰপাৰ্টি 1882 provides the kinds of provides কৰিছে এইটো এইকেইটা মৰ্গেজ প্ৰভাইড কৰিছে যেনেকৈ চিম্পল মৰ্গেজ বাই কণ্ডিশ্যনেল চেল ইউসুফেক্টৰী মৰ্গেজ ইংলিছ মৰ্গেজ এনমলাছ মৰ্গেজ এই গোটেইকেইটা ইয়াত প্ৰভাইড কৰিছে কিন্তু ইনক্লুড নোহোৱাটো কোনটো হয় ইনক্লুড নোহোৱা এটাও নহয় এটাও ইনক্লুড নোহোৱা নহয় গোটেইকেইটা হৈছে ইয়াত যদি সুধিলেহেঁতেন আপোনাৰ কুৱেশ্যনটো যদি সুধিলেন যে হুইচ one of the mortgages are included which one of the following mortgages is included হোৱা হ'লে তলক ডি টু হ'লহেঁতেন নট ইনক্লুডেড বুলি ক'লে নান অফ দ্য এবভ হ'ব লাগিছিল এতিয়া কাৰেক্ট এইটো অপশ্যন ভুল হৈ আছে এই কুৱেশ্যনটো ভুল হ'ব দেই এই কুৱেশ্যনটো ভুল হ'ব চাব আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ আনচাৰ কিটো আপোনালোকে চাব কাৰেক্ট আনচাৰ কি এটা দিব কাৰেকশ্যন কৰি কিনে এটা আনচাৰ কি দিব আপোনালোকে এইটো চাব তেওঁলোকে আনচাৰ কিটো ৰেডি কৰি ৰাখিছে এক্সামটো পতা আগতে তেওঁলোকে এইটো ৰেডি কৰি ৰাখিছে কিন্তু কুৱেশ্যন 29টো ডাউটফুল হয় চাব এইটো মই লিখি ৰাখিছোঁ ৰং অপশ্যন এই ৰং অপশ্যনটো ইয়াৰ ৰং হৈ আছে এইটো ৰং অপশ্যন আছে চাব এইটো আপোনালোকে ৱেইট কৰক মোৰ কথা আজি আপোনালোকে মনত ৰাখক এইটো ৰং অপশ্যন কাৰণ এইটো ক'লোঁ যে হুইচ কাইণ্ড অফ মৰ্গেজ ইজ নট ইনক্লুডেড কোনটো ইনক্লুড হোৱা নাই সেইটো সুধিছে আমাক যিহেতু গোটেইকেইটা ইনক্লুডেড হৈ আছে তেতিয়াহ'লে কুৱেশ্যনটো মতে এইটো হোৱা নাই অল টাইপ অফ হ'লে কি হ'লহেঁতেন আপোনালোকে যদি ডি অপশ্যনটো দিলেহেঁতেন কোনোবা এজনে আনচাৰ কি এটা শ্বেয়াৰ কৰিছিল সেই আনচাৰ কিটোতো লিখিছে কুৱেশ্যন 29 সেই আনচাৰ কিটোতো লিখিছে কুৱেশ্যন 29 ডি বুলিয়ে কৈছে কিন্তু ডিটো কোনটো এংগলৰ পৰা ডি বুলি ক'লে সেইকাৰণেতো মই কৈছোঁ যে এইটো আনচাৰ কিটো দিলে নহ'ব এইটো আমি কৰিব লাগিব ইণ্টাৰপ্ৰিট কৰিব লাগিব এইটো কোনটো এংগলৰ পৰা ডি বুলি ক'লে
দি কেনেকৈ হ'ল ইয়াতো কুৱেশ্যনটো কৈছে যে হুইচ কাইণ্ড অফ মৰ্গেজ ইজ নট ইনক্লুডেড ইন ছেকশ্যন 58 অফ দ্য ট্ৰান্সফাৰ প্ৰপাৰ্টি যে ট্ৰান্সফাৰ প্ৰপাৰ্টি এক্টৰ ছেকশ্যন 58ত তলত দিয়া কোনটো মৰ্গেজ ইনক্লুড হোৱা নাই যিহেতু গোটেইকেইটাই ইনক্লুড হৈ আছে তেতিয়া অল দ্য এবভ কেনেকৈ হ'ব অল দ্য এবভটোৱে কি বুজাব যে ওপৰৰ এটাও ইনক্লুড হোৱা নাই অল দ্য এবভটোৱে বুজাব যে ওপৰৰ এটাও ইনক্লুড হোৱা নাই মই ইণ্টাৰপ্ৰিট কৰি আছোঁ কথাখিনি তেতিয়াহ'লেতো অপশ্যন ভুল হ'ব কাৰণ অপশ্যন ডিটো হ'ব লাগিছিল নান অফ দ্য এবভ মানে ওপৰ এটাও নহয় কুৱেশ্যনটো মতে ওপৰ এটাও নহয় মানে ওপৰ গোটেইকেইটাই ইনক্লুডেড হৈছে গতিকে কোনটো ইনক্লুড হোৱা নাই আমাক সেইটো দিছে গতিকে কোনটো ইনক্লুড হোৱা নাই যদি আমাক সোধা যায় আমি এটাও আনচাৰ দিব নোৱাৰিম কাৰণ গোটেইকেইটাই যিটো ইনক্লুড কৰিছে যেনেকৈ 3জন মানুহ আছে গোটেইকেইজনে ভাত খাইছে 3জন মানুহ বহি আছে শুনক এ বি চি 3জন মানুহ বহি আছে গোটেইকেইজন মানুহে অলৰেডি ভাত খাইছে কোনোবা এখন বিয়া ঘৰৰ কথা কৈছোঁ কোনোবা এখন বিয়া ঘৰত 3জন গেষ্ট বাহিৰত বহি আছে 3জন মানুহে অলৰেডি ভাত খাইছে আৰু আপুনি যদি ৰিচেপশ্যনৰ দায়িত্বত আছে আপুনি যদি আহি বাহিৰত গৈ সোধে যে আপোনালোক 3জনৰ ভিতৰত কোনজনে ভাত খোৱা নাই কোনজনে ভাত খোৱা নাই সেইজন উঠক তেতিয়াহ'লে 3জনৰ ভিতৰত কোনজন উঠিব কওক কোনজন উঠিব কওক এ উঠিবনে নুঠে কাৰণ আমি সুধিছে কোনজনে ভাত খোৱা নাই সেইজন উঠক যিহেতু 3জনে ভাত খাইছে আমি জানো 3জনে একেলগে একেখন বেঞ্চতে বহি 3জনে ভাত খাইছে আৰু আপুনি যদি আহি সোধে যে আপোনালোক বহি থকা 3জনৰ ভিতৰত কোনজনে ভাত খোৱা নাই কাইণ্ডলি থিয় হওক আৰু ভিতৰলৈ আহক নোখোৱাজন আহক খোৱাজনৰ কথা নাই কোৱা আমি নোখোৱাজন তেতিয়াহ'লে কোনজন উঠিব কওক যিহেতু 3জনে ভাত খাইছে তেতিয়াহ'লে কি হ'ব এজনো নুঠিলে কি হ'ব নান অফ দ্য এবভ হ'ব কিন্তু ইয়াত নান অফ দ্য এবভ দিয়া নাই অল দ্য এবভ হ'লে কি হ'ব কোনজনে ভাত খোৱা নাই 3জনে উঠি দিলে আপোনালোকে ভাত খাইছেনে খাইছোঁ কিন্তু উঠিলে কিয় মই নোখোৱাজনকে উঠিব কৈছোঁ খোৱাজনক উঠিব কোৱা নাই নহয় আপোনালোকে 3জনে খাইছেনে বোলে খাইছোঁ তেতিয়া উঠিছে কিয় কথাটো বুজি পাইছে তেনেকুৱা এইটো নান অফ দ্য এবভ হ'ব লাগিছিল অপশ্যন ইজ ৰং ইয়াত অপশ্যনছ আৰ ৰং অপশ্যনবিলাক মানে ইয়াততো অল দ্য এবভ হ'ব নালাগিছিল যদি কুৱেশ্যনটো ঠিকে আছে অল দ্য এবভ হ'ব নালাগিছিল নান অফ দ্য এবভ হ'ব লাগিছিল কাইণ্ডলি এইটো ৰেক্টিফাই কৰিব চাব দেই ময়ো চাম বাৰু এইটো আপোনালোকে চাই ল'ব সেইটো মোৰ ফালৰ পৰা আমি দিছোঁ সেইকাৰণে কিছুমান বস্তু থাকে সেইকাৰণে আমি ইয়াত ইণ্টাৰপ্ৰিট কৰিব লগা হৈছে কুৱেশ্যন 29টো তেনেকৈ ক'লোঁ মই এইটো এতিয়া সেইটোৱে কথা ইয়াত আকৌ কোনোবাই অপশ্যন দি থৈছে ধৰক সেইকাৰণে ৰাতিপুৱা মোক গ্ৰুপত মানে কোনোবাই শ্বেয়াৰ কৰিছিল মানে সেইকাৰণে মই এইটো অলপ মই ক'বলৈ দিলোঁ যে এইটো নেই নকৰিব ইয়াত ডেছক্ৰিপেঞ্চি আছে বহুত সেইটো আমি ইণ্টাৰপ্ৰিট কৰিলে আমি গম পাম কি হ'ব কুৱেশ্যন নম্বৰ 30লৈ গুচি গ'লোঁ কুৱেশ্যন নম্বৰ 30 মানে মনত ৰাখিব কুৱেশ্যন নম্বৰ 29টো আমাৰ ৰং অপশ্যনছ ইয়াত অপশ্যন ৰং হ'ব আৰু কুৱেশ্যনটো ৰং কুৱেশ্যন হয় ইয়াত আনচাৰ যিটো কি আহিব সেইটো আনচাৰ ভুল হ'ব অবভিয়াছলি ভুল হ'ব আৰু আনচাৰ কিখন যেতিয়া পাব আপোনালোকে 29টো প্ৰথমেই চাব তাৰপিছত মোলৈ মনত পেলাব কুৱেশ্যন নম্বৰ 30লৈ আমি গুচি গ'লোঁ দ্য টাৰ্ম চেল ইজ ডিফাইন ইন হুইচ অফ দ্য ট্ৰান্সফাৰ প্ৰপাৰ্টি এইটোতো একদম ছেল্ফ এক্সপ্লেনেটৰী যে ট্ৰান্সফাৰ চেলটো ক'ত ডিফাইন কৰিছে আমাৰ ছেকশ্যন 54 কাৰেক্ট অপশ্যন অ'কে এটা বস্তু ভুল কৰি থৈছোঁ দেই মোৰে ভুল কৰি থৈছোঁ ৰ'বা এটা অপশ্যনটো ভুল হৈ আছে দেই মানে মোৰে ভুল হৈছে মই ছেটিংছ মই বনাই লওঁতে ভুল হৈছে ইয়াত আহিব 52 অপশ্যন এ 52
অপশ্যন বি 53 এইটো অপশ্যন বি 53 অপশ্যন চি 54 অপশ্যন চি হ'ব দেই সেকশন 50 মানে বস্তুটো অপশ্যন কিটা ভুলকে দিয়া আছে সেকশন 54 ঠিকে আছে কাৰেক্ট অপশ্যন তেতিয়ালে কি হ'ব চি হ'ব সেকশন 54 deals with the definition of the term cell অপশ্যন চি হ'ব এইটো বুজি পাইছে আপোনালোকে জানিছো বাৰু তো কোৱেশ্চন নম্বৰ 31 লৈ গুচি গ'লো under section 130 of the Transfer Property Act the transfer of an actionable claim under section 130 of the Transfer Property Act the transfer of an actionable claim যে actionable claim transfer যদি কৰিব লগা হয় তো কেনেকৈ কৰিব লাগিব আমাৰ Transfer Property Act 1882 লিখা আছে যে actionable claim যদি ট্ৰান্সফাৰ কৰিব লগা হয় তো the same must be effected by written deed এখন written deedৰ জৰিয়তে কৰিব লাগিব মানে written deed লাগিব orally কৰিব নোৱাৰি অপশ্যন এ may be elected orally elected নহয় দে effected হ'ব লাগে effected may be effected orally or by execution of an instrument in writing এটো orally effect কৰিব পাৰি or by instrument of or by execution of an instrument in writing বা written instrument জৰিয়তে কৰিব পৰা যাব in execution মানে কি পাৰ্টিয়ে সাইন যেটা কৈ দিয়া যায় পাৰ্টিয়ে সাইন কৰি দিয়া written instrument জৰিয়তে actionable claim transfer কৰিব পৰা যায় বুলি কৈছে অপশ্যন বি shall be effected only by execution of an instrument in writing যে actionable claim যদি ট্ৰান্সফাৰ কৰিব লগা হয় as part of provision of section 130 must be effected shall be effected only by execution of an instrument in writing written instrument লাগিবই দেই অপশ্যন সি কৈছে may be effected only if the transfer was without consideration যদি ট্ৰান্সফাৰটো without consideration হয় তেতিয়া তাক orally কৰিব পৰা যায় বুলি কৈছে effected orally তাক orally effect কৰিব পৰা যাব যদি ট্ৰান্সফাৰটো without consideration হয় অপশ্যন ডি all the above এটা আমি কাৰেক্ট অপশ্যনটো হৈছে shall be effected only by the execution of an instrument in writing যে written instrument লাগিবই ইয়াত লিখিছে section 130 লিখিছে transfer of an actionable claim whether with or without consideration যে without consideration যিয়ে নহওক কিয় shall be effected only by the execution of an instrument in writing signed by the transferor or his duly authorized agent যে executed instrument in writing হবই লাগিব যে consideration with consideration বা without consideration whatever it is the correct option to কি হ'ব b shall be effected only by the execution of an instrument in writing হ'ব correct option 32 correct option 32 এতিয়া section 30 question 31 to কি বনাব correct option b question 32 the doctrine of part performance is embodied in the doctrine of part performance ক'ত দিয়া আছে আমাৰ option d section 53a transfer property act section 53a কি দিয়া আছে আমাৰ doctrine of part performance option কিমান হ'ব d correct option d question number 32 correct option d এগিমান ইন্টারপ্রেট কৰিব লগা একো বিশেষ নাই জাস্ট সেকশন দিছে আমাক তাৰপিছত আমি আহিলো ইন্ডিয়ান পিনেল কোডত আহিলো ইন্ডিয়ান পিনেল কোডত কি কৈছে আমাক the term judge is defined in which section of IPC Indian Penal Code কোনটো সেকশনত জাজৰ ডেফিনেশন দিয়া হৈছে হেতু হৈছে কারেক্ট অপশন ডি 19 Indian Penal Code section 19 দিয়া আছে definition of judge it provides that the word judge denotes not only every person who is officially designated as a judge but also every person who is empowered by law to give in any legal proceeding civil or criminal a definitive judgment or a judgment which if not appealed against would be definitive or a judgment which if confirmed by some other authority would be definitive whatever it is but the definition of judge definition of judge is provided under section 19 of the IPC and correct option is D accordingly correct option to কি হ'ব ইয়াত D হ'ব question number 33 question number 34 এটা আমি 34 লৈ আহিলো
Which of the following is not covered by section 100 of the IPC? Indian Penal Code section 100 কি আছে যে যদি আমি কোনোবাজন মানুহক ডেথ কৰোঁ in the name of exercise of right to private defense যে যদি কোনোবাজন মানুহে বডিৰ ক্ষেত্ৰত private defense right exercise কৰি আনজন মানুহক যদি ডেথ কৰে to still defense will be covered তেতিয়াও defense will cover হ'ব because which of the following is not covered by section 100 of IPC যে IPC section 100 তলত দিয়া কোনটো বস্তু cover হোৱা নাই as occasion for the exercise of the right of private defense of the body even to extent of voluntarily causing the death or of any other harm to the assailant যে assailant জনক death বা অন্য harm কৰিব পৰাকৈ আমাৰ right of private defense cover হ'ব কিন্তু against what circumstances option 8 কৈছে an assault with a deadly weapon option B an assault with intention of committing rape an assault with the intention of kidnapping or abducting option D such an assault as may reasonably cause the apprehension that death will otherwise be the consequence of such assault যেটা আমাৰ ইয়াত দিয়া আছে বস্তুবিলাক গোটেইখিনি ক্ষেত্ৰত ফাৰ্ষ্টটো দিয়া আছে such an assault as may reasonably cause the apprehension that death will otherwise be the consequence of such assault মানে section 100 ত সিচুৱেচন বিলাক দিয়া আছে যে যদি প্ৰাইভেট ডিফেন্স ৰাইট টু এক্সাৰসাইজ নকৰিলে যদি ডেথ কৰা চান্স আছে তেতিয়া ৰাইট অফ প্ৰাইভেট ডিফেন্স টু এক্সাৰসাইজ কৰি আমি আনজন মানুহ ডেথ কৰিব পাৰোঁ বা such an assault as may reasonably cause the apprehension that grievous hurt will be otherwise the consequence of such assault grievous hurt হৈ যাব পাৰে otherwise had the right of private defense not been taken an assault with the intention of committing rape যদি rape কৰিব কাৰণে assault কৰিছে an assault with the intention of gratifying unnecessary lust an assault with the intention of kidnapping or abducting an assault with the intention of wrongfully confining a person under such circumstances which may reasonably cause him to apprehend that he will be unable to have recourse to the public authorities for his release তেতিয়া গোটেই কিটা ভিতৰত আমাক কোনটো নাই জানানে which is not covered by section 100 option A an assault with a deadly weapon the same is not provided আমি ইয়াত এই পাইছো আমি সিচুৱেচন সার্কামস্টেন্সেস আমি প্রপোজিশন আমি 5-6টা পাইছো 6টা প্রপোজিশনৰ এটাটো কোৱা নাই যে ডেডলি ৱেপনৰ কথা option A is correct question number 34 option A is correct an assault with a deadly weapon question number 35 আমি 50 লৈকে কৰিম কাইলে আমি 50 কৰিম দেই হৈছে কি এখিনি আমি অলপ ফটাফট কৰি দিলে হ'ব question number 35 section 303 of the IPC was declared unconstitutional by the Supreme Court of India in which case ya tolot ami kebato case paisu tolot dia kuntu case Supreme Court section 303 jitu Indian Penal Code provision hoy to tat hetuk unconstitutional boli declare korise what does this section provide this section te koise death sentence imposed on life convict this is a life convict hoy this is already committing murder by life convict this is a person who is undergoing life imprisonment if he commits murder then he is sentenced with by he is punished with death sentence take it of death sentence dia hobo but the same provision is declared to be unconstitutional in which of the following Supreme Court cases option A Darshan Singh versus State of Punjab option B Mahabir Ghosh versus State of Tamil Nadu option C Mithu versus State of Punjab option D Sitaram versus State of Madhya Pradesh eto case to hoise amar Mithu versus State of Punjab reported in 1983 Criminal Law Journal page number 811 Supreme Court full bench eto full bench tot hoise eto case full bench decision eto the legality of section 303 was examined by the full bench of the Supreme Court mono rakhibo kotha kini moi explanation to di disu the majority opinion was that this section violates the guarantee of equality contained in Article 14 and also the right contained in Article 21 of the Constitution. The section was held to have been conceived to discourage assault by life convict on the prison staff, but the legislature chose a language
which far exceeded its intention, it was further held that the section proceeds on the assumption that life convicts are a dangerous breed of humanity as a class, but the assumption is not supported by any scientific data. The majority view was that it mainly violates Article 21 of the Constitution. কিন্তু majority view ক'লে যে মেজৰিটি ভিউ ক'লে যে এইটো আৰ্টিকল 21টোৱে ভাইলেট কৰিছে মানে একচুৱেলি ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি এইটোৱে ভাইলেট কৰিছে এইকাৰণে এইটো আনকনষ্টিটিউচনেল বুলি ডিক্লেয়াৰ কৰিছে বাই ফুল বেঞ্চ ডিচিজন ইন মিথ্ৰু ভাৰ্চেছ ষ্টেট অফ পাঞ্জাব ৰিপৰ্টেড ইন 1983 ক্ৰিমিনেল ল জাৰ্নেল পেজ নাম্বাৰ 811 সুপ্ৰিম কোৰ্ট ফুল বেঞ্চ মনত ৰাখিব কুৱেশ্যন নম্বৰ 36 মেক্সিম ডি মিনিমিছ non-correct lex তাৰমানে law does not recognize any small things law হৰুৰা বস্তুবিলাকক ৰিকগনাইজ কেতিয়াও নকৰে চুলি এডাল উঘাল খালে দাঁত এটা ভাগিলে দাঁত ভগাটো বা সিৰিয়াছলি ধৰা হয় এইটো গিভে চাৰ্ট হিচাপে ধৰা হয় চুলি এডাল ছিগিলে বুজি পাইছেনে কিবা অকণমান গাত ছাল অকণমান ছিগিলে ভৰিটোত অকণমান গছকি দিলে কোনোবাই এইবিলাকক লৈ একশ্যন নহয় এনেকুৱাবিলাকক লৈ যদি একশ্যন হ'ব লগা ডেইলি হাজাৰ হাজাৰ কেছ ৰেজিষ্টাৰ্ড হ'ব যে law does not recognize But law is not concerned with small things. The law hurura bostu bilakor logot concerned নহয় explanation to মই কৈ দিছো legal definition of de minimis non correct lex the maxim means the law is not concerned with insignificant or minor matters hurura matter bilakok loi law concerned নহয় law hoday serious matter loi concerned section 95 deals with this principle etu ama Indian penal code section 95 ot dia ase according to it at causing slight harm jitu kame khub horu harm kore slight harm nothing is an offense by reason that it causes or that it is intended to cause or that it is known to be likely to cause by any harm if that harm is so slight that no person of ordinary sense and temper would complain of such harm iman kini harm koile kuno manuhe complain nokore tenekwa kini harm kotha loyo concern nohoy tenekwa kini harm opor low concern nohoy ei kone The maxim de minimis non correct lex means law is not concerned with small things. The law hurura bostu bilakok loi ketiao tension noloy law hurura kotha bilakok loi কোনো provision ৰাখাও নাই জি ব্লাক সিরিয়াস হয় এই ব্লাকক লৈ হে কৰিছে কাৰণ আমি জানো যে criminal law always deals with those things which injure the right to public right যদি ভাইলেট কৰিব লগা তো obviously বস্তুটো সিরিয়াস হ'ব লাগিব তো এইকাৰণে ইণ্ডিয়ান পেনেল কোড সেকশন 95 কৈছে যে লয়ে সদায় হৰুৰা বস্তুবিলাকক সদায় ইগনোৰ কৰে কেতিয়াও কনসাৰ্ট তাৰ লগত নহয় তো কাৰেক্ট অপচন বি হ'ব বাকিখিনি কৈ লাভ নাই question number 37 in Joseph Sain versus Union of India the Supreme Court of India struck down a case to in Joseph Sain versus Union of India is it Supreme Court case হয় এই সুপ্ৰিম কোৰ্ট এই কেছটোত কোনটো ইণ্ডিয়ান পেনেল কোডৰ সেকশন ষ্টাক ডাউন কৰা হৈছে কোনটো ইণ্ডিয়ান পেনেল কোডৰ সেকশন কাটি দিয়া হৈছে এটো যে আমাৰ দীপক মিশ্ৰৰ যেটো জাজমেন্ট এডাল্টাৰি ইজ নো মোৰ এন অফেন্স হেই জাজমেন্টটো দিয়া হৈছিল সেকশন 497 এডাল্টাৰি ইজ নো মোৰ এন অফেন্স হেতু দীপক মিশ্ৰৰ যেটো জাজমেন্ট আছিল এটো কাৰেক্ট অপচনটো কোনটো হ'ব সেকশন 497 আইপিসি কাৰেক্ট অপচন সি মই সুপ্ৰিম কোৰ্টৰ জাজমেন্ট অকমান গাই দিছো Supreme Court on 27 September 2018 in the case of Joseph Sain versus Union of India has brought down the 158 years old Victorian morality law on adultery the adultery पर जितु law आसिल 150 years जितु old law आसिल हेतु law struck down करा हुई से the growth of concept of adultery in this eras were all well discussed in the judgment. As discussed in the relict of Victorian morality, this control over the sexual agency of the spouse views the wife is as the property of the husband. Fidelity of the woman and the husband's control over it is seen as maintaining the property interest of the husband in his wife. Hetu to কৈছিল যে property wife is not husband's property. এনেকে বলে এটা জাজমেন্ট দিছিল হেতুৱে কথা দীপক মিশ্ৰৰ যেটো জাজমেন্ট আছিল
এটো কারেক্ট অপশনটো কোনটো হ'ব সি সেকশন 497 IPC that section was struck down by Chief Justice Deepak Mishra, the then Chief Justice of the Apex Court of India in Joseph Sain versus Union of India. তো কারেক্ট অপশন কি হ'ব সি সেকশন 497 তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 38 ইন নেপটেজ সিং জোহাৰ versus Union of India, the Supreme Court of India held section 377 of the IPC unconstitutional insofar as it penalizes any consensual sexual relationship between সেইটো কথা কৈছিল যে সেকশন 377 যেটো আছিল সেকশন 377 টো আনকনস্টিটিউশনাল বুলি কোৱা হৈছিল বুজি পাইছেনে এটো কোনটো কেছত কৈছিল নেপটেজ সিং জোহাৰ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছটোত কোৱা হৈছিল যে সেকশন 377 টো আনকনস্টিটিউশনাল হয় কেতিয়া আনকনস্টিটিউশনাল হ'ব যদি হে তেনেকুৱা কনসেনচুৱেল যদি সেক্সুৱেল ৰিলেশনশিপ হয় কনসেনচুৱেল সেক্সুৱেল ৰিলেশনশিপ যদি হয় হেতুক যদি পেনালাইজ কৰা যায় ইফ এনি কনসেনচুৱেল সেক্সুৱেল ৰিলেশনশিপ ইজ পেনালাইজড that sexual relationship takes place between option A two adults দুজন সম্পূৰ্ণ এডাল্টৰ মাজত যদি কনসেনচুৱেল সেক্সুৱেল ৰিলেশনস হয় আননেচুৰেল হলেও হ'ব আননেচুৰেল সেক্সুৱেল ৰিলেশনস যদি দুজন এডাল্টৰ মাজত হয় তেতিয়াও নট পেনালাইজড বা পেনালাইজ কৰিলেটো আনকনস্টিটিউশনাল হ'ব homosexuals men and men মানুহ মানে পুৰুষ দুজন পুৰুষৰ মাজত যদি homosexual হয় তেতিয়াও বস্তুটো পেনালাইজ কৰিব নোৱাৰে বা পেনালাইজ কৰাটো আনকনস্টিটিউশনাল বুলি কোৱা হৈছিল and heterosexual men and women men আৰু womenৰ মাজত যদি তেনেকুৱা হয় এজন পুৰুষ আৰু এগৰাকী মহিলাৰ মাজতো যদি তেনেকুৱা কনসেনচুৱেল যদি আননেচুৰেল সেক্স হয় যেনেকৈ সোডোমি বেষ্টিলিটি এনেকুৱা ধৰণৰ যদি হয় তেতিয়াও এটো মানে এই নহয় যেনেকৈ অপশন সি লেসবিয়ান ওমেন এণ্ড ওমেন ইহঁতৰ মাজত যদি আপোনাৰ কনসেনচুৱেল সেক্সুৱেল ৰিলেশনস মানে হয় আননেচুৰেলি যদি হয় আৰু ইফ দোজ আননেচুৰেল sexual relationships are penalized which may take place between such persons were considered to be unconstitutional বুজি পাইছেনে and as such section 377 of the Indian Penal Code were declared to be unconstitutional কিন্তু ইয়াতে এটা এক্সেপশন আছিল যদি হাজবেণ্ড আৰু ওয়াইফৰ মাজত হয় হাজবেণ্ড আৰু ওয়াইফৰ মাজত যদি হয় তেতিয়া কিন্তু কথাটো অলপ বেলেগ জাজমেন্টত কিন্তু এই কথাটো স্পষ্টকৈ লিখা আছে তেনেকুৱা এটা কেছ মই ৰিসেন্টলি পাইছিলো ৰিসেন্টলি খুব বেছি দিন হোৱা নাই হাৰ্ডলি মোৰ 1 মান্থ আগত মই এটো কেছৰ কাৰণে খুব ধুনীয়াকৈ ষ্টাডি কৰিব লগা হৈছিল যেটো হাজবেণ্ড আৰু ওয়াইফৰ মাজত তেনেকুৱা ধৰণৰ আননেচুৰেল সেক্সুৱেল ৰিলেশনস হৈছে আৰু এই সেক্সুৱেল ৰিলেশনসটো কাৰণে দীপক মিশ্ৰ যেটো সেকশন 377 এটোত কৈছে কিন্তু এটোত আকৌ দুজন এডাল্টৰ কথা কৈছে হাজবেণ্ড আৰু ওয়াইফৰ কথা নাই কোৱা কিন্তু দুজন এডাল্ট হে দুজন এডাল্ট কি হ'ব পাৰে আপোনাৰ মেন হ'ব পাৰে মেন ভাৰ্সেছ মেন ভাৰ্সেছ ওমেন ভাৰ্সেছ ওমেন হ'ব পাৰে কিন্তু হাজবেণ্ড ওয়াইফৰ কথাটো ইয়াত কোৱা নাই হাজবেণ্ড ওয়াইফ যদি হয় দে আৰ এক্সেপশনাল হেতু কিন্তু অলপ পানিশেবল হ'ব হাজবেণ্ড ওয়াইফৰ কথাটো অলপ বেলেগ হেতু এটা পইণ্টত মানে কাটি দিয়া হৈছে তেতিয়ালে ইয়াত কাৰেক্ট অপশনটো গুটেকিটাই হ'ব মানে যদি দুইজন মানুহ দুইটা পাৰ্টি যদি এডাল্ট হয় কনসেনচুৱেল যদি এডাল্ট হয় হে এডাল্ট দুজন হয়তো men versus men হ'ব পাৰে women versus women men versus women গুটেই কিজনৰ মাজতে এটো এলাউড হয় আৰু যদি এলাউড বস্তুটোক যদি আকৌ কোনোবা পেনালাইজ কৰে তেতিয়ালে সেকশন 377 একৰ্ডিংলি কি কৰা হৈছে আনকনস্টিটিউশনাল বুলি ডিক্লেয়াৰ কৰা হৈছিল তেতিয়ালে কাৰেক্ট অপশনটো ডি হ'ব মই এটা কেছ ল দিছো কেছটো মই পঢ়ি নিদিওঁ আৰু এটো মই আপোনালোকক পঠিয়াই দিম স্ক্ৰিনশ্বট আপোনালোকক যেটো মই মেটেৰিয়েলটো পঠাম মেটেৰিয়েলটো পঠালে আপোনালোকে এটো পাই যাব মই এটা কেছটো গুটেই কেছটো মই এক্সপ্লেনেশ্যনটো দি দিছিলো ইয়াত Question number 39. Under section 111 of the IPC, Indian Penal Code 111 or যেটো দিয়া আছিল when an act is abated and a different act is done যেতিয়া এবেট কৰিছিলো মই এটা কামক হৈ গল বেলেগ এটা কাম
এবেট কৰিছিলোঁ মই এটা কামক হৈ গ'ল বেলেগ এটা কাম The abator is liable for the act done in the same manner and to the same extent. তেতিয়াহ'লে এবেটৰে কি হ'ব যিটো কাম হৈ গ'ল তাৰ কাৰণে তেওঁ লাইবল হ'ব এনেকুৱাকৈ লাইবল হ'ব আৰু সমানে লাইবল হ'ব কেনেকৈ ইফ হি হেড ডাইৰেক্টলি এবেটেড ইট দেন ডাইৰেক্টলি সি সেইটো কামকে যেন এবেট কৰিছিল যেনেকৈ এনেকুৱা হ'ব জাষ্ট মই এইটো এইবিলাক অকণমান দেখাবলগীয়া হয় দেই হৈছে আৰু বেছি নাই আমাৰ 10টা কুৱেশ্যন পটককৈ হ'ব মানে 10টা কুৱেশ্যন পটককৈ হৈ যাব হা বেছি টাইম নালাগে ধৰি লওক A has abated B suppose A has abated B to commit the act of C A নামৰ মানুহজনে B নামৰ মানুহজনক C নামৰ কামটো কৰিবলৈ কৈছিল but B committed D কিন্তু B এ কোনটো কৰিলে আপোনাৰ D নামৰ কামটো কৰিলে B এ কৰিলে D নামৰ কামটো কিন্তু এবেট কৰা হৈছিল তাক C নামৰ কামটো কৰিবলৈ A has abated B to commit the act of C but B committed the act of D তেতিয়াহ'লে A নামৰ মানুহজনে এবেটমেণ্টৰ কাৰণে because abatement itself is an offense abatement নিজে এটা অফেন্স যেটো হয় whether abated act is committed or not it doesn't matter but abatement itself is an offense accordingly the abator is punishable abator কিন্তু punishable হ'বই যেলে এনেকুৱা ক্ষেত্ৰত এই সিচুৱেচনটো কেটো সেকশন 111 ত এই কথাটো কৈছে যে কি বুলি কৈছে when an act is abated and a different act is done যেতিয়া এটা কাম এবেট কৰিছিল কিন্তু কৈ দিলে বেলেগ এটা কাম এবেট কৰিছিল C কৈ দিলে D the abator is liable for the act done in the same manner কিন্তু A নামৰ মানুহজনে যিটো কাম already হৈ গ'ল though he did not abate it abate to commit it যদিও এই কামটো কৰিবলৈ এবেট কৰা নাছিল এবেট কৰিছিল এটো কাম কিন্তু কৰা নহল কইলে এটো কাম এবেট কৰা নাছিল তথাপি এই কামটো এবেট কৰা হলে যেনেকৈ পানিশমেন্ট পালেতেন নকইলো তেনেকৈ পানিশমেন্ট পাব and to the same extent if he had directly abated it কিন্তু কেতিয়া পাব only if the abator takes part in the commission of the offense যদি abator জনে হে কামটো কৰোতে যদি abator জনে গৈ পাৰ্টিসিপেট কৰিলে হিটো abator হৈ নাথাকে abator need not participate in the commission of the offense commission of abator কিন্তু পাৰ্টিসিপেট কৰিব নালাগে যদি abator জনে offense commission যদি পাৰ্টিসিপেট কৰে in addition to his act of abatement then he will not be punished as an abator rather he will be punished as an offender তেওঁ offender হিচাপে পানিশ কৰিব মানে তেওঁ কমিটৰ হিচাপে পানিশমেন্ট কৰিব ইয়াৰ কাৰণে এটো কৈছে যে এ নামৰ মানুহজনে এবেট কৰিছে বেলেগ এটা কাম কিন্তু হৈ গ'ল বেলেগ এটা কাম তেতিয়ালে এবেটৰ জনে যিটো কাম অলৰেডি হৈ গ'ল হেতু কামৰ কাৰণে তেওঁ পানিশমেন্ট পাব যেন ডাইৰেক্টলি হি এই কামটো কৰিব কাৰণে এবেট কৰালে যেনেকৈ পানিশমেন্ট পালেতেন এই কামটো কৰিবলৈ গৈ এই কামটো কৰিলে হি তেনেকৈ পানিশমেন্ট পাব কিন্তু তাৰ কেতিয়া পানিশমেন্ট পাব ইয়াৰ কাৰণে বোলে এবেটৰ জনে কামটো নিজে পাৰ্টিসিপেট কৰিব লাগিব অপচন এ নালাগে অপচন বি only if the act done was a probable consequence of the abatement এবেটৰ জনে হে কামটো কৰিলেও পানিশমেন্ট পাব যদি হে এ নামৰ মানুহজনে বি সি কামটো কৰিবলৈ এবেট কৰা ফলছ ৰূপে ডি নামৰ কামটো হ'ব পৰা যদি পসিবিলিটি আছিল যেনেকৈ যিটো কাম কৰিবলৈ এবেট কৰিছিল হে কামটো এবেট কৰিবলৈ যাওঁতে ইটো কামো হোৱা চান্স থাকিব পাৰে যেনেকৈ এটো ইমান দূৰ হলে নহবই একদম সাইডত থাকিব লাগিব ডি নামৰ মানুহজনে একদম বি সি সাইডতে থাকিব লাগিব ধৰি লওক এ নামৰ মানুহজনে সি নামৰ মানুহজনক পয়জন দিব কৈছিল এ নামৰ মানুহজনে ক'লে যে হি মানুহজনক পয়জন এই গ্লাছটো খাবলৈ দিয়াকে যোৱা সাপোজ এটা গ্লাছত পয়জন আছিল সাপোজ in this bottle some poisonous drink was there poisonous drink আছিল আৰু এ নামৰ মানুহজনে ক'লে হেই বহি থকা আঙ্কেলজন দেখিছা বহি থকা আঙ্কেলজনক গৈ কিনি এই বটলটো খাবলৈ দি দিয়া যোৱা কিন্তু এ কাক মিন কৰিছিল আপোনাৰ সিক মিন কৰিছিল কিন্তু বি এ কোন বুলি বুজিলে আপোনাৰ ডি বুলি বুজিলে কিন্তু এ নামৰ মানুহজনে যদি জানে বা এনেকুৱা যদি পসিবিলিটি আছিল যে সি নামৰ মানুহজনক বটলটো দিবলৈ ক'লে ডি নামৰ মানুহজনকো দি দিব পাৰে যেহেতু দুইজনে একেটা লাইনতে বহি আছে সিক দেখাওঁতে হয়তো ডি কো বুজিব পাৰে এনেকুৱা যদি পসিবিলিটি আছিল তেতিয়া কিন্তু সি নামৰ মানুহজনক বটলটো দিয়া হলে যিমান পানিশমেন্ট এ পালেতেন ডি নামৰ মানুহজনক বটলটো দিলেও হি সমানে পানিশমেন্ট পাব কিন্তু ইয়াৰ কাৰণে কি হ'ব লাগিব যে যিটো কাম কৰিবলৈ এবেট কৰিছিল কিন্তু হেই কাম নকৰি
আনএবেটেড কামটো যদি কৰিছে আনএবেটেড কামটো কিন্তু এবেটেড কামটোৰ কনচিকুৱেঞ্চ হ'ব লাগিব মানে তাৰ ইনফ্লুৱেঞ্চ থাকিব লাগিব কিন্তু এ নামৰ মানুহ যদি বিগ এবেট কৰিছিল টু কমিট দ্য অফেন্স অফ চি কিন্তু বি নামৰ মানুহ ডাইৰেক্ট অপজিট ডাইৰেকশ্যনত গৈ কিনে আপোনাৰ কামটো কৰি দিলে তেতিয়াহ'লে নহ'ব কিন্তু কাৰণ এইটোৰ লগত কোনো কানেকশ্যন নাই এইফালে কৰিবলৈ গৈ থাকোঁতে সেইফালে যদি কৰিছে নহ'ব কিন্তু এটা ইম্পেক্ট থাকিব লাগিব তাৰ এটা প্ৰভাৱ থাকিব লাগিব যে যিটো কাম কৰিবলৈ কৈছোঁ সেই কামটো ফলস্বৰূপে আনএবেটেড কামটো কৰাৰ চান্স থাকিব লাগিব তেতিয়া এ নামৰ মানুহজনে আনএবেটেড কামটোৰ কাৰণে সমানে পানিছমেণ্ট পাব যেন সেই কামটো সি এবেট কৰিছিল তো কাৰেক্ট অপশ্যনটো তেতিয়াহ'লে কোনটো হ'ব বি হ'ব ডাইৰেক্ট মই কৈ দিছোঁ আৰু বি হ'ব দেই আৰু এক্সপ্লেইন কৰি নাথাকোঁ ইয়াত লিখিছে এইটো প্ৰভিজত লিখিছে প্ৰভিজত ছেকশ্যন 111 প্ৰভিজত লিখিছে that the act done was a probable consequence of the abatement এইটো probable consequence হ'ব probable মানে সম্ভাৱনা থাকিব লাগিব যে মই যিটো কাম কৰিছোঁ যিটো কাম কৰিবলৈ এবেট কৰিছোঁ সেই এবেটেড কামটো ফলস্বৰূপে আনটো কাম কৰিব পৰা সম্ভাৱনা থাকিব লাগিব তেতিয়াহে question number 40 which section of IPC provides for solitary confinement যে ইণ্ডিয়ান পিনেল কোডৰ কোনটো সেকশনত solitary confinement দিয়া আছে ইণ্ডিয়ান পিনেল কোডৰ কোনটো সেকশনত solitary confinement দিয়া আছে এটা সেকশন 73 ইণ্ডিয়ান পিনেল কোডৰ সেকশন 73 দিয়া আছে solitary confinement solitary confinement বুজি পাইছে এজন মানুহ সেলত ৰখা হয় সেলত maximum 3 months সেলত ৰখা হয় solitary confinement whenever any person is convicted of an offense for which under this code the court has power to sentence him to rigorous imprisonment য'ত he rigorous imprisonment পাব rigorous imprisonment পালেহে তেওঁ solitary confinement ৰাখিব পাৰিব the court may by its sentence order that the offender shall be kept in solitary confinement for any portion or portions of the imprisonment imprisonment যিকোনো এটা portion তাক solitary confinement ৰাখিব পাৰে the court will direct it in its order the section কিমান হ'ব 73 section 73 correct option D question number 40 correct option D question number 40 correct option D okay question number 41 law of evidence এটা আমি এভিডেন্স লৈ গুছি আহিলো CPC গোল CRPC গোল ট্ৰান্সফাৰ প্ৰপাৰ্টি পালো IPC পালো ট্ৰান্সফাৰ প্ৰপাৰ্টি IPC পালো নহয় জানো এটা এভিডেন্স ছখন কাইলে দুখন থাকিব টৰ্টাৰ কন্টেক্টটো কাইলে থাকিব অলমোস্ট আমাৰ ল পেপাৰ আছে 5খন 6খন গুছিয়ে যাব আৰু law of evidence option A laxitas option B lax telenis option C lax fori option D lax loci solutions এটা আমি জানো যে law of evidence is lax fori means procedural law lax fori মানে procedural law এটো আমাৰ দিয়া আছে ইন্ডিয়ান এভিডেন্স এক্টটো আমাৰ lax fori হয় এটো বুক টেক্সট বুকত এক্সপ্লেনেশনও দিয়া আছে আপোনালোকে পাব পাৰে আৰু ইনিউ প্ৰভিজন আপোনালোকে চাব যে ল অফ এভিডেন্স তো যেটো প্ৰসিডাৰ ল হয় আমাৰ তো ইট ইজ lax fori ল অফ এভিডেন্স ইজ lax fori lax fori explaining the place of the law of evidence as early as 1850 the House of Lords observed the law of evidence is lax fori law of evidence to lax fori hoy eto 1850 age mane House of Lords explain kora mote eto as per the explanation of House of Lords ene no hoy kintu eto House of Lords explain kora mote the law of evidence is lax fori means procedural law yat mo meaning to di disu meaning to yat di disu je lax fori is literally translated from Latin eto Latin term pa aise law of the forum lax fori means law of the forum means procedural law forum means ki court or jitu law mane the law which is to be observed by the court or by legal machinery legal ba judicial machinery follow koribo loga jitu law he law to jot thakibo eto koi lax fori what means in practical terms is all of the law that relates to the procedure or formalities in a given legal forum যে এখন given legal forum means এখন কোর্টক যিখিনি ল লাগে এখন কোর্টক যিখিনি procedure লাগে আৰু এই procedure to যিটো ল প্ৰেসক্ৰাইব কৰিব that law is called lax fori so according to law of evidence is lax fori
IPC to lax law ki hoy lax law c তাৰপিছত কুৱেশ্যন নম্বৰ আহিলে আমাৰ 42 এইটো কাৰেক্ট অপশ্যনটো কি হ'ব আমাৰ কুৱেশ্যন নম্বৰ 41 কাৰেক্ট অপশ্যন চি কুৱেশ্যন নম্বৰ 41 কাৰেক্ট অপশ্যন চি কুৱেশ্যন নম্বৰ 41 কাৰেক্ট অপশ্যন চি কুৱেশ্যন নম্বৰ 42 presumption as to dowry debt is contained in which section of the Indian Evidence Act Indian Evidence Act কোনটো সেকশনত আমাৰ presumption of dowry debt দিয়া আছে presumption of dowry debt section 113B presumption of dowry debt provided under section 113B presumption of dowry debt under section 113B correct option B correct option B এটো আৰু ইমান এক্সপ্লেনেশনৰ প্ৰয়োজন নাই আপোনালোকে বুজি পাইছে এটো বাকিখিনি মই ইয়াত দি দিছো আপোনালোকে চাই ল'ব যিখিনি মই এক্সপ্লেনেশন পুৰা প্ৰয়োজন আছে পুৰা কৈ দিছো হা এখিনি তাৰপিছত কুৱেশ্যন নম্বৰ আমাৰ 43 আহিলে কুৱেশ্যন নম্বৰ 43 section 61 of the Indian Evidence Act provides that the contents of document may be proved the Indian Evidence Act section 61 ত কোৱা হৈছে যে ডকুমেণ্টাৰী যিবিলাক এভিডেন্স ডকুমেণ্টাৰী এভিডেন্স বিলাক কেনেকৈ প্ৰুভ কৰিব পৰা যাব বা এখন ডকুমেণ্টত থকা যিবিলাক কন্টেন্টস ডকুমেণ্টৰ কন্টেন্টস বিলাক আমি কেনেকৈ প্ৰুভ কৰিব পাৰিম সেকশন 61 ত কোৱা মতে কৈছে আকৌ দেই সেকশন 61 ত কোৱা মতে যে আমি ডকুমেণ্টৰ কন্টেন্টস বিলাক আমি কেনেকৈ প্ৰুভ কৰিম অপশন এ only by certified copy of documents only option B only by primary evidence option C only by secondary evidence option D either primary or secondary evidence so correct option to our D either primary or by secondary evidence because section 61 of the Evidence Act provides that the contents of document may be proved either by primary or by secondary evidence যেহেতু primary evidence বা secondary evidence যিকোনো ধৰণে আমি প্ৰুভ কৰিব পাৰো আমি primary evidence the document itself produced document খনৰ কন্টেন্টস বিলাক প্ৰুভ কৰিব কাৰণে আমি ডকুমেন্ট খনকে অৰিজিনাল ফৰ্মত যদি আমি প্ৰডিউস কৰো that is called primary evidence যদি তাৰ ফটোকপি সাৰ্টিফাইড কপি যদি প্ৰডিউস কৰো that is called secondary evidence বা oral accounts as to the contents of document is considered to be secondary evidence thereof তেতিয়ালে 61 ত কোৱা মতে আমি যিকোনো ধৰণে দিলে হ'ল প্ৰাইমাৰী দিলে হ'ব সেকেন্ডাৰী দিলে হ'ব তে কাৰেক্ট অপশনটো হ'ব ডি কোৱেশ্চন 43 কাৰেক্ট অপশন ডি কোৱেশ্চন 44 আপোনালোকে এবাৰ টিক মাৰি যাব দে টিক মাৰি যাব আপ টু কোৱেশ্চন 50 লৈকে আপোনালোকে টিক মাৰি যাব এখিনি কোৱেশ্চন নম্বৰ আপোনালোকে টিক মাৰি যাব আৰু ৰিজাল্টটো কাইলে পাই যাব আপোনালোকে পাস কৰিব নে ফেল কৰিব কোৱেশ্চন নম্বৰ 44 যদিও আনসাৰ কি বিলাক আপোনালোকে জোটো পাই আছে তাতো কিছুমান লেখুনা আছে মই দেখাই আছো ৰব কোৱেশ্চন এটাটো আপোনালোকে যদি চাইছে তো দিগদাৰ আছে আৰু এটা কোৱেশ্চন আছে মই আৰু এটা কোৱেশ্চন কৈ আছো আৰু এটা কোৱেশ্চন আপোনালোকে ভালকৈ চাই লওক কোৱেশ্চন নম্বৰ 52 কোৱেশ্চন নম্বৰ 52 আই থিংক কোৱেশ্চন নম্বৰ 50 নহয় কোনবা এটা কোৱেশ্চন আছিল ৰব I've next question there question number 44 to direct next question এই question is out এই question আপোনালোকে কি দিলে মই নাজানো আপোনালোকে পাইলে কমেন্ট কৰিব দেই which section of the Indian Evidence Act deals with burden of proof এটো question sorry বেলেগ এটা question sorry which section of the Indian Evidence Act deals with burden of proof যে burden of proof to কোনটো Indian Penal Code Indian Evidence Act কোনটো সেকশনত burden of proof to define কৰা হৈছে burden of proof to deal কৰা হৈছে এটো section 101 Indian Evidence Act 101 burden of proof কারণ burden of proof to আমাক কোপা দিছে section 101 to section 114 section 101 ৰ পৰা section 114 লৈকে আমাক burden of proof দিয়া আছে তাৰে burden of proof actual definition আমাক কৈ দিয়া আছে section 101 correct option A এটো question number 45 to কথা কৈছো 45 to চাব আপোনালোকে দেই কি দিলে আপোনালোকে মোক কওকচোন কি দিলে বাৰু question number 45 to আপোনালোকে অপচন কি দিছিল কওকচোন question number 45 to অপচন কি দিছিল আপোনালোকে question number 45 burden of introducing evidence under section 102 of the Indian Evidence Act
ইণ্ডিয়ান এভিডেন্স এক্টৰ ছেকশ্যন 101ত যিটো বাৰ্ডেন দিয়া হৈছে সেই বাৰ্ডেনটো অপশ্যন এ শিফ্টছ অনলি ওৱান্স মানে এবাৰহে শিফ্ট হ'ব অপশ্যন বি কনষ্টেণ্টলি শিফ্টছ মানে প্ৰায় শিফ্ট হৈ থাকে মানে কনষ্টেণ্টলি শিফ্ট হৈ থাকে অপশ্যন চি নেভাৰ শিফ্টছ কেতিয়াও শিফ্টিং নহয় অপশ্যন ডি অকেজনেলি শিফ্টছ অপশ্যন ডিত কৈছে কেতিয়াবা কেতিয়াবা শিফ্ট হয় কি দিলে কি অপশ্যন দিলে আপোনালোকে কওকচোন অকণমান কি অপশ্যন দিলে আপোনালোকে কওকচোন আপোনালোকে কি অপশ্যন দিলে বাৰু কওকচোন মই জাষ্ট আহি আছোঁ ৰিহান খান চি দিছিলোঁ আৰু বেলেগৰ মাত নাই বেলেগসকলে কি দিছিলে এইটো কুৱেশ্যনৰ অকণমান হেৰি এটা আছে আপোনালোকৰ কনচেপ্টটো এইখিনি ক্ষেত্ৰত অকণমান গণ্ডগোল আছে দেই মই সেইকাৰণে কথাটো শিকাই দিব বিচাৰিছোঁ পাৰ্মানেণ্টলি আপোনালোকক মই শিকাই দিব খুজিছোঁ মোৰ নিজৰ যিসকল ষ্টুডেণ্ট ইয়াত আছে তেখেতলোককো মই ক'ব বিচাৰিছোঁ আৰু যিসকল মোৰ আউটছাইডাৰ আছে হ'লেও মোৰ ভিউৱাৰ্ছ হয় জুডিচিয়েল এছপাইৰেণ্ট হয় তেওঁলোককো মই ক'ব বিচাৰিছোঁ যদি তেওঁলোকৰ কনচেপ্টটো ক্লিয়াৰ নাই তো প্লিজ সেইটো ক্ষেত্ৰত মোক অকণমান ইনফৰ্ম কৰিলে মই ভাল পালোঁ হয় বেলেগে নকয় নেকি কোনো চাওক burden of proof and onus of proof to section 102 যিটো দিয়া আছে to whatever burden is provided under section 102 is onus of proof not burden of proof it is always shifting by nature মই কৈ আছোঁ এইটো কথা চাব এইটো অপশ্যন ডি হ'ব কনষ্টেণ্টলি শিফটিং যিখন আনচাৰ কি কোনোবাই দিছিলে মই আনচাৰ কি এখন মোৰ হাতত পৰিছিলে আহি হা এই আনচাৰ কিখনত কি লিখিছে কুৱেশ্যন নম্বৰ 45 তাত চি বুলি দিছে নেভাৰ শিফ্টছ কিন্তু এজ পাৰ মাই ইণ্টাৰপ্ৰিটেশ্যন এণ্ড ৰিচাৰ্চ এণ্ড ষ্টাডি ইয়াত মই ক'বলৈ গৈ আছোঁ যে এই বস্তুটো এনেকুৱা হ'ব যে কনষ্টেণ্টলি শিফ্টছ যে সি প্ৰায় শিফ্ট হৈ থাকে মই ইয়াত ছাপৰ্টিং কেইটামান জাজমেণ্ট মোৰ হাতত আছে জাজমেণ্টটো মই আপোনালোকক ৰেফাৰ কৰি দিছোঁ আপোনালোকে চাই ল'ব পাৰে জৰ্নেল সেন ভাৰ্চেছ ষ্টেট অফ পাঞ্জাব ৰিপৰ্টেড ইন 1986 AIR পেজ নাম্বাৰ 1626 SCR 2 পেজ নাম্বাৰ 1022 ইয়াত এইটো এটা কেছ আৰু এটা কেছ আছিলে কোনটো ৰানচুট ভাই সমাবাই ভাৰ্চেছ বাবু ভাই AIR 1982 গুজৰাট পেজ নাম্বাৰ 308 এণ্ড 310 আৰু ইণ্ডিয়ান এভিডেন্স এক্টৰ এই বুকখনতো আপোনালোকে পাব এই যিখন আফটাৰ সিঙৰ যিখন বুক আছে আপোনালোকৰ টেক্সট বুক তাতো আপোনালোকে কেছটো পাব মই আপোনালোকক কৈ দিছোঁ ছেকশ্যন 101ৰ আপোনালোকে কমেণ্ট ছেকশ্যনত গুচি যাওক ছেকশ্যন 10 কমেণ্ট ছেকশ্যনত গুচি যাওক মই দেখাই দিছোঁ আপোনালোকক ছেকশ্যন 101ৰ কমেণ্ট ছেকশ্যনত গুচি যাওক তাত এটা বস্তু আছে বাৰ্ডেন এণ্ড অনাছ তাত এইটো লিখিছে ডিষ্টিংশ্যন বিটুইন বাৰ্ডেন এণ্ড অনাছ বিটুইন ফাদাৰ exemplified by Gujarat High Court in this case. কেছটো কোনটো হয় গুজৰাট হাইকোৰ্টৰ কেছটো আছিলে
Ronsud Bhai, Soma Bhai versus Babu Bhai. A case to say there is an essential distinction between burden of proof and onus of proof. Burden of proof lies on the person who has to prove a fact and it never shifts. Then again, the burden of proof, what is provided under section 105. 105 of the burden of proof dia ase, it never shifts. Ketia it shifting noy. Jar upor porise hiye proof koribo lagibo. Belage proof koribo na lage. ঠিক আছে, but onus of proof shifts, কিন্তু onus of proof to shift hobo. Onus of proof to shift hobo. Such a shifting of onus is a continuous process. Continuous process hole to constant hobo. Continuous process to ke koi constant shifting. Continuous process in the evolution of evidence. Jimane evidence evaluate hobo himane shifting hoi goi thakibo mane. Jeneke first bostu to proof to apuni koribo lagibo. Apuni jeta proof koribo against me, tetiale the burden of proof lies upon me to disprove the fact whatever is proved by you. Ako moi mun nijok bostu proof kori jate ako notun kiba jodi koisu he bostu to apunar against gusi jabo ako burden of proof to apuna pot poribo ako apuni disprove koribo lagbe ta teneke bostu shifting hoi thakibo just like badminton jodi apunar jodi ball to hoy jeneke moi mai dilu apunar tale gol apuni mai dile muta legol bostu shifting hoi thakibo teneba. The burden of proof has two distinct meanings, namely the burden of proof as a matter of law and pleadings, option and 2, burden of proof as a matter of adducing evidence. Section 101 deals with the former and section 102 deals with the latter. The first remain constant. First mean burden of proof to hoda constant thakibo jitu section 101. Section 101 or jitu burden of proof kotha koise hitu hoda constant hobo. Aru section 102 jitu dia ase hetu and section 102 with the letter 2 ki hobo apunar constant noy to fix noy to ha but the second to shift hobo constantly shifting hobo section 102 to second constantly shifting goti gole he kane mo ratipua frankly koi disu groupot jodi teneko kunuba ase amar groupot thoka jodi amar mock test groupot kunuba ase dia yat already sai ase moi ratipua moi edu kotha comment korisilu je গ্ৰুপত তেনেকুৱা আনসাৰ কি লুকৰ আনসাৰ কি আমাক শেয়াৰ নকৰিব কাৰণ আমি কৰিবলগা আছে বহুত কিবা কিবি তেওঁলোকে তো ডাইৰেক্ট ঘপকে বনাই কিনে দি দিছে মানে মই কাকো ইনসাল্ট কৰা নাই কাকো মই কৰিবলৈ যোৱা নাই আৰু মই কৰিছো যদি ডিসক্লেমাৰ দি লৈছো কাৰণ মোৰো কিবা ভুল হ'ব পাৰে ভুল যদি হৈছে আপোনালোকক মই ওপেনলি মই লাইভ সেশন একানে দিছো যে আপোনালোকৰ কিবা ক'ব লগা থাকিব পাৰে লাইভ সেশনত মই একানে কৈছো লাইভ সেশন নাই মই তেনেকুৱা আনসাৰ কি এটা বনাই শেয়াৰ কৰিব পাৰিলো হয় কিন্তু মই শেয়াৰ কৰা নাই আনসাৰ কি শেয়াৰ কৰালে মই তেওঁলোকক তো আগত দিব পাৰিলো হয় কিন্তু মই নাই দিয়া কাৰণে যে কইবলে জানতে টাইম লাগিব বস্তুবিলাক চেক কৰিব লাগিব প্ৰুফ কৰিব লাগিব এক্সপ্লেইন কৰিব লাগিব কেছ ল চাব লাগিব হা সুপ্ৰিম কোৰ্টৰ জাজমেন্ট চাব লাগিব এনেকুৱা কিছুমান বস্তু আছে যিবিলাক সেলফ এক্সপ্লেনেটৰি নহয় যে আমুক বস্তুটো কোনটো সেকশনত আছে বুলি কলে হৈ যায় এটা এই কেছটো এটা কনস্ট্যান্টলি শিফটিং দ্য সেম ইজ নেভাৰ প্ৰভাইড লিখিছে অনাৰ্স অফ প্ৰুফ ইজ নট ডিফাইন্ড এনিৱেৰ ইন দ্য এভিডেন্স এক্টৰ কোটো ডিফাইন কৰা নাই যে হোৱাট ইজ অনাৰ্স অফ প্ৰুফ however the provision relating to the same is provided under the evidence act and under many judgments given by the court's judgment ote bostu pua jabo judgment no poila min keneke kompam koksun the onus of proof is the burden to produce actual evidence that can be shift from one to another party jitu hota shift hoi thakibo eta party bantu party le hegana apoloke section 102 jitu dia ase to apoloke sabo moi proof kora pisot ako apnale gusi jabo ako apuni proof koile mule gusi ahibo gotike jitu party proof koribo nare he will fail he will lose the case এইবিলাক মই আপোনালোকক শেয়াৰ কৰিম চাই লব আপোনালোকে কোৱেশ্চন নম্বৰ 46 মনত ৰাখিব দেই কোৱেশ্চন নম্বৰ 45 কাৰেক্ট অপচন বি হ'ব লাগে কনস্ট্যান্টলি শিফটস মই নাজানো গুৱাহাটী হাইকোৰ্টে কি বুলি দিয়ে কিন্তু এটো মোৰ প্ৰুফ আছে মোৰ হাতত এই আছে এভিডেন্স আছে মোৰ হাতত কোৰ্ট কি কৈছে মোৰ হাতত এভিডেন্স আছে ইনে মই এটা ওপেন সেশনটো মই দিবলৈ যোৱা নাই ওপেন সেশনটো মই একানে দিছো কাৰণ কোৰ্টে যেনেকে ওপেন কোৰ্টত কেছ কৰে যাতে কোনোবাই কিবা ক'ব লগা থাকে অবজেকশন কৰিব লগা থাকে কৰিব পাৰে এতিয়াও মই ওপেন লাইভ সেশনত আইছো এই কাৰণে কোনোবাই কিবা অবজেকশন যদি কৰিব বিচাৰে কৰিব পাৰে I am ready to face the challenge. I am ready to face the objection if there is any. Question number 46. Public documents are mentioned in which section of the Evidence Act? Indian Evidence Act or kuntu section of public document define kore. Say to easy section hoy, easy question. Section to mention koile hoy gol. Hedu koise section 74. Correct option B hobo 74.
কুৱেশ্যন নম্বৰ 74 কাৰেক্ট অপশ্যন বি এইবিলাকতো আপোনালোকে ঘৰত কিতাপ চাইও আপোনালোকে ইণ্টাৰপ্ৰিট কৰিব পাৰিছে কিন্তু কুৱেশ্যন নম্বৰ 45টো কৰিব পাৰিছে বুলি মই ঠিক ভবা নাই 45টো যে আপোনালোকে ইণ্টাৰপ্ৰিট কৰিব পাৰিছে বুলি মই ঠিক ভবা নাই সকলোৱে যে পাৰিছে মই ঠিক ভবা নাই বস্তুটো মনত ৰাখিব আৰু মই এইটো কাইলৈ শ্বেয়াৰ কৰিম আপোনালোকক শ্বেয়াৰ কৰিম এলং উইথ আনচাৰ কিজ Question number 47. Which section of the Evidence Act deals with only with admission in civil matters? All civil matter admission to kotha koise amar section 23. Section 23 likha ase to admission in civil cases. আশা ৰাখিছো জিয়াউল চৌধুৰী আশা ৰাখিছো গুৱাহাটী হাইকোৰ্টে কাৰেক্ট অপশ্যনটো দিয়ক কিন্তু যদি কণ্ট্ৰাডিক্ট কৰিলে প্লিজ আপোনালোকে এইটো ক্লেইম কৰিব যদি কণ্ট্ৰাডিক্ট কৰে আপোনালোকে ক্লেইম কৰিব দেই ক্লেইম কৰিব আই হেভ দ্য টেষ্টিমনি মোৰ হাতত টেষ্টিমনি আহি আছে প্ৰুফ আছে মই শ্বেয়াৰ কৰিম আপোনালোকে এইটো লৈ ল'ব যদি কোনোবাই কাৰেক্ট অপশ্যন বি দিছে কিন্তু এইটো হাইকোৰ্টৰ ফালৰ পৰা যদি ৰং দেখাইছে তেতিয়া এইটো আপোনালোকে ক্লেইম কৰিব Question number 47. Which section of the Indian Evidence Act deals only with admission in civil matters? Say, civil matters about admission de hobo. Ei kotha to kut koise amar section 23 Indian Evidence Act. Correct option D. Likise section 23 in civil cases when relevant. In civil cases, no admission is relevant. If made either upon an express condition that evidence of it is not to be given. Or under circumstances from which the court can infer that the parties agreed together that evidence of it should not be given. Okay. Next, Olailu. Question number 48. In criminal proceedings, the fact that accused person, the fact that accused person, etu kitu eta kotha dei, section 43, section 45 almost same, kintu yate eta difference ahi goise. Moi dekhai disu apnalokok. Tamone bohuti etu section 45 or pora tanibo bisare, kisone 43 to kobo bisare, kintu nohoy duta maje difference eta ase. Etu sabo. Section 43 কি কৈছে in criminal proceedings section 43 to criminal proceeding কথা কৈছে in criminal proceedings the fact that person accused হেকিনতে ডিফারেন্স আহি গল section 43 কৈছে person accused আৰু section 44 section 54 accused person এটা আমাক কোৱেশ্চনটো দিয়া আছে accused person দা মানে section 54 তো section 54 মতে যদি গুছি যাও তেতিয়া কি হ'ব Option A, in a criminal proceeding, the fact that the accused person, option A, is of good character is relevant. The accused person jon eta bhal choritro ase, hetu relevant hoy. Option B, is of good character is irrelevant. যে তাৰ good character ase hetu relevant hobo. Option C, has bad character is relevant. যে তাৰ এটা বেয়া চৰিত্ৰ আছে hetu relevant hobo. Option D, has bad character it is irrelevant unless evidence is given of good character. যদি মানুহজনৰ বেয়া ক্যাৰেক্টাৰ আছে বুলি কোনোবাই কব খোজে তেতিয়া এটো ৰিলেভেন্ট নহয় যদি হে হি ভাল ক্যাৰেক্টাৰ আছে বুলি যদি কব নিবিচাৰে যদি একিউজনে কব বিচাৰে যে আই হ্যাভ এ গুড ক্যাৰেক্টাৰ তেতিয়ালে এজ এভিডেন্স the opposite party can adduce evidence reflecting his bad character তেতিয়া bad character ৰিলেভেন্ট হ'ব এই কথাটো আমাৰ কোড কৈছিলে এটো সেকশন 54 কৈছে যে এটো কারেক্ট অপশন কোনটো হ'ব আমাৰ ডি টো হ'ব ডি ইয়াত লিখিছে In criminal proceedings, the fact that the accused person has a bad character is irrelevant. যে তাৰ এটা বেয়া ক্যাৰেক্টাৰ যে আছে হেতু ৰিলেভেন্ট নহয় যে সকলো ক্ৰিমিনাল যে বেয়া হয় হেতু আমি মানি নলওঁ কেতিয়াবা ভাল মানুহ বেয়া হৈ যাব পাৰে unless evidence has been given that he has a good character কিন্তু যদি হি এভিডেন্স দিব বিচাৰিছে হি যদি ক'ব বিচাৰিছে যে তাৰ এটা ভাল ক্যাৰেক্টাৰ আছে হি ইজ এ ভাল মানুহ বহুত ভাল মানুহ বুলি যদি হি ক্লেইম কৰিছে তেতিয়া হলে অপোজিট পাৰ্টিয়ে
তাৰ বেড কেৰেক্টাৰটো দেখাব পাৰিব তেনেকুৱা ক্ষেত্ৰত কিন্তু তেনেকুৱা অকেজনত তাৰ বেড কেৰেক্টাৰটো ৰিলেভেণ্ট হ'ব কিন্তু আদাৰৱাইজ নহয় এনে নৰ্মেলি বেড কেৰেক্টাৰ ইজ নেভাৰ ৰিলেভেণ্ট অফ দ্য ক্ৰিমিনেলছ কিন্তু বেড কেৰেক্টাৰ যদি তাৰ গুড কেৰেক্টাৰ যদি আছে বুলি ক্লেইম কৰে তেতিয়া বেড কেৰেক্টাৰটো ৰিলেভেণ্ট হ'ব তেতিয়া আমি দেখাব পাৰিম যে তাৰ এটা বেড কেৰেক্টাৰ আছে সি যদি ক'ব বিচাৰে যে বিৰাট ভাল মানুহ মই একদম সাধু মহন্ত মানুহ মই একদম এজন সাধু হয় পণ্ডিত হয় মই এনেকুৱা কাম কোনোদিন কৰা নাই তেতিয়াহ'লে তাৰ এগেইনষ্টত যদি তেনেকুৱা কিবা ৰেকৰ্ড আছে আমাৰ আমি সেইখিনি কোৰ্টত এডিউচ কৰিলে কোৰ্টে এইটো মানি ল'ব কিন্তু তেতিয়াহে মানি ল'ব আদাৰৱাইজ নট তেতিয়াহ'লে এইটো কাৰেক্ট অপশ্যন কি হ'ব আমাৰ ডি হ'ব কুৱেশ্যন নম্বৰ 49 লাষ্ট ছেকেণ্ড ইয়াৰ লাষ্ট কুৱেশ্যনটো আমি কৰিলে শেষ হ'ব আৰু আমাৰ কুৱেশ্যন এইটো 11:15 হৈ গ'ল দেই কাইলৈ ছেশ্যনটোত আমাৰ ইমান টাইম নালাগে লাগিব এই ৰিজনিংকেইটাত অকণমান টাইম লাগিব বাকীকেইটা নালাগে বাকীকেইটা পটাপট কৰি যাম মই কুৱেশ্যন নম্বৰ 49 The rule you must take reasonable care to avoid acts or omission which you can reasonably foresee would be likely to injure your neighbor was propounded in কোনটো কেছত কোৱা হৈছিল এইটো কোৱা হৈছিল আপোনাৰ ডনুক ভাৰ্চেছ ষ্টিভেনছন অপশ্যন বি মই এইটো এক্সপ্লেইন কৰিছোঁ যে এইটো কি যে লৰ্ড আটকিনৰ এইটো কি হয় লৰ্ড আটকিনৰ এইটো এটা এক্সপ্লেনেশ্যন হয় লৰ্ড আটকিনে এইটো কৈছিল that this principle was propounded by Lord Atkin in Donuk versus Stevenson case যিটো আমাৰ নেগলিজেন্সৰ যিটো কেছ আছিল this principle to determine the individuals to which duty of care was owed he calls us individuals neighbors যিখিনি ইণ্ডিভিজুৱেলক প্ৰতি আমাৰ কেয়াৰ অফ ডিউটি আছিল এই যে ডনক ভাৰ্চেছ ষ্টিভেনছন কেছটো যে জিঞ্জাৰ বিয়াৰ যে এজন মানুহে এগৰাকী লেডি ফ্ৰেণ্ডক এখন ৰেষ্টুৰেণ্টত লৈ গৈছিল ৰেষ্টুৰেণ্টত কি আছিল আপোনাৰ এটা জিঞ্জাৰ বিয়াৰ তেওঁলোকে খাইছিল জিঞ্জাৰ বিয়াৰটোৰ এটা টামলাৰত তেওঁলোকে বাকি দিছিল খাই দিয়াৰ পিছত যে থাকি যোৱাখিনি যেতিয়া বাকি দিছিল তেতিয়া এটা ডিছকম্প'জ নেইল তাত ফ্লটিং হৈ আছিল মনত আছে নাই সেই কেছটোক ইণ্টাৰপ্ৰিট কৰিবলৈ গৈ লৰ্ড আটকিনে এই প্ৰিন্সিপলটো পাৰফৰ্ম কৰিব লগা হৈছিল আৰু ইয়াত এজন মেনুফেকচাৰৰ যিখিনি কনজিউমাৰ হয় সেই কনজিউমাৰখিনিক নেইবাৰ্ছ বুলি কোৱা হৈছে তেতিয়াহ'লে এইটো কাৰেক্ট অপশ্যনটো হ'ব বি ডনুক ভাৰ্চেছ ষ্টিভেনছন অপশ্যন বি প্ৰিন্সিপল ভলেণ্টি নট ফিট ইঞ্জুৰিয়া ভলেণ্টি নট ফিট ইঞ্জুৰিয়াটো বুজি পাইছে এইটো কনচেণ্ট হয় যদি কিবা এটা কাম কৰিবলৈ মই কনচেণ্ট দিছোঁ দেন আই উইল হেভ ন' ৰিমেডি ভলেণ্টি নট ফিট ইঞ্জুৰিয়া মানে কি when someone willingly places themselves in a position where harm might result they have no remedy যদি কোনোবা এজন মানে উইলিংলি যদি তেওঁলোকে নিজকে এনেকুৱা এটা পজিশ্যনত ৰাখিছে যিটো পজিশ্যনত থাকি যদি তেওঁলোকে হাৰ্ম হয় তেওঁলোকে কোনো ৰিমেডি নাথাকিব তেনেকুৱা বহুত কেছ আছে আমাৰ যেনেকৈ আমি ক্ৰিকেট খেল চাবলৈ যাওঁতে আমাৰ কনচেণ্ট থাকে ক্ৰিকেট বলটো যদি মাথাত পৰে উইল হেভ ন' ৰিমেডি বিকজ উই হেভ কনচেণ্টেড বক্সিং খেলত আমাৰ কনচেণ্ট আছে বক্সিং মাৰি যদি নাকটো ভাঙি দিছে তেতিয়া আমাৰ কমপ্লেইন নাথাকে তেনেকুৱা ধৰণৰ কথা আমি ডক্টৰক যদি অপাৰেশ্যন কৰিবলৈ আমি যদি এলাউ কৰিছোঁ ডক্টৰে যদি অপাৰেশ্যন কৰিছে দেন উই কেনট উই উইল হেভ ন' ক্লেইম এগেইনষ্ট দ্য ডক্টৰ ইফ এনি চাৰ্জাৰী ইজ কমিটেড এগেইনষ্ট মি বা অন মাই বডি মোৰ বডিত যদি কিবা এটা চাৰ্জাৰী কৰিছে তাৰ এগেইনষ্টত মই ক্লেইম কৰিব নোৱাৰোঁ দো এনি ইঞ্জুৰি হেজ কজ টু মাই বডি বিকজ আই হেভ কনচেণ্টেড টু ইট তেতিয়া কাৰেক্ট অপশ্যনটো ইয়াত কি হ'ব এ হ'ব কাৰণ ভলেণ্টি নট ফিট ইঞ্জুৰি বুলি ক'লে এইটোৱে বুজায় যে কনচেণ্ট যদি আমি কিবা এটা কাম কৰিবলৈ কনচেণ্ট দিছোঁ আৰু মোৰ কনচেণ্টৰ মতে যদি আদাৰ পাৰ্টি হেজ কমিটেড এনিথিং টু মাই ইঞ্জুৰি টু মাই ৰাইট নহয় জানো হুইচ ইজ এন ইঞ্জুৰি টু মাই ৰাইট দেন আই উইল হেভ ন' ক্লেইম তে সেই কথাটো আমাক কোনে কৈছে অপশ্যন এত কৈছে when সেইটো অপশ্যন এত হ'ব এইটো অপশ্যন বিত কৈছে ইট শ্বেল বি প্ৰিজিউম ডেট এ পাৰ্চন হু ছাফাৰ্ছ হাৰ্ম হেজ নট কনচেণ্টেড টু দ্য ইনফ্লিকশ্যন অফ দ্য হাৰ্ম অপশ্যন চি কনচেণ্ট ডাজ নট এবজল্ভ দ্য লাইবিলিটি অফ দ্য ৰং ডাৱাৰ অপশ্যন চি কনচেণ্ট টু ইনফ্লিকশ্যন অফ হাৰ্ম কেনট বি গিভেন পষ্ট ফেক্ট এইবিলাক নহয় অপশ্যন বি ইজ কাৰেক্ট অপশ্যন এ ইজ কাৰেক্ট যে when someone willingly places themselves in a position where harm might result, they have no remedy. The legal explanation: voluntary not fit injuria is Latin for to a willing person. Etu willing person kotha tu yat koise. To a willing person, it is not wrong.
This legal maxim holds that a person who knowingly or voluntarily risks danger cannot recover for any resulting injury. তেওঁ যদি জানি বুজি যদি কিবা এটা ডেঞ্জাৰ যদি তেওঁ ৰিস্ক লৈছে ডেঞ্জাৰ যদি তেওঁ একচেপ্ট কৰিছে তেতিয়াহ'লে তাৰ পৰা হ'বলগীয়া যিখিনি হাৰ্ম তাৰ কাৰণে তেওঁ লাইবল নহয় আজিলৈ শেষ হৈছে এইখিনি আমি আজিলৈ শেষ কৰিছোঁ প্ৰথম কক যে যদি আপোনালোকৰ ইয়াতো যদি কিবা ডিসক্ৰিপেন্সি আছে এটো কাইলে আপোনালোকে মোক ক্লেইম কৰিব পাৰিব বা WhatsAppত আমাক যিটো WhatsApp নাম্বাৰ আপোনালোকক দিলো তাত আপোনালোকে উইথ টেষ্টিমনি আপোনালোকে মোক দেখাব পাৰিব আই উইল এপ্ৰিচিয়েট হেখিনি মই এপ্ৰিচিয়েট কৰিম আৰু উইল টেক কনসিডাৰ কেনেকুৱা লাগিলে হেতু কক মানে ভাল লাগিলে কনসেপ্ট ক্লিয়াৰ হৈছে বা আপোনালোকৰ ডাউটছবিলাক ক্লিয়াৰ হৈছে নে যিসকল আউটসাইডাৰে চাই আছে তেওঁলোকে কি ক'ব ক্লাসটো বেনিফিটটো লৈছে যেহেতু হাই বুলিটো এটলিষ্ট ক'ব পাৰে ভাল লাগিছে বেয়া লাগিছে কিবাটো ক'ব পাৰে আপোনালোকৰ কাৰণে মই ইভিনিং 7:30 অলমোস্ট 7:45 ৰ পৰা আপ টু এতিয়া 11:21 হৈ গ'ল ইমান টাইম আপোনালোকৰ কাৰণে মই ডেডিকেট কৰিছো I have sacrificed myself only for your benefit এতিয়ালৈকে খোৱা নাই ওয়াইফ হৈ গ'ল ওয়াইফে হৈ গ'ল খং কৈ হৈ গ'ল আৰু যে অকল তুমি ষ্টুডেন্টৰ লগত লাগি থাকা এটলিষ্ট মানে থ্যাংক ইউ এটাটো দিও খুজি লৈছো আৰু আপোনালোকে নিদিলেও মই খুজি লৈছো আৰু ঠিক আছে তেতিয়ালে আজি লেৰিছো কালিলৈ আমি একদম পুৰা এক্স্যাক্টলি 7টা বজাতে স্টাৰ্ট কৰিম আমি দেই কাইলৈ আমি 7টা বজাতে স্টাৰ্ট কৰিম 7:30 লৈকে আমি ওয়েট কৰিব নোৱাৰো বহুত টাইম লেট হৈ যায় আৰু কাইলৈ অকমান এক্সপ্লেনেশন মিন্স বিশেষকৈ ৰিজনিং পাৰ্টটো অলপ কৰিব লগা আছে অলপ মানে ম্যাথমেটিক্যাল মানে আৰ্থমেটিক্যাল হেটো আমি বোৰ্ডত দেখাই দিম প্ৰবলেমবিলাক আমি ইয়াত সলভ কৰিম এনে মুখে অপচন আমুক তামুক কৈ গলে নহব আমি আৰ্থমেটিক্যালি আমি বস্তুবিলাক প্ৰবলেমবিলাক সলভ কৰি কিনে আপোনালোক আনসাৰবিলাক আমি দেখাই দিম ওকে তো কাইলৈ অকমান টাইমটো আমাৰ 7টা আমি 7টাৰ পৰা আমি লৈছো সোনকালে হেকলো ক'বলগে নাই আমি 7টাৰ পৰা লৈছো তো আজিলৈ আমি এৰিছো ঠিক আছে বহুত ৰাতি হ'ল বহুতে হয়তো বেয়াও পাব পাৰে যে কি ইমান উস্তাদি দেখাইছে নহয় জানো হয়তো বহুত উস্তাদি দেখাইছে বুলি বেয়াও পাব পাৰে প্লিজ বেয়া নাপাব মই এটা ডিসক্লেমাৰ যেটো আগতে দিয়ে লৈছো দেই এতিয়া আৰিছো ধন্যবাদ শুভৰাত্ৰি জয় হিন্দ